Hello everyone, সকলোকে স্বাগতম জনাইছো CSAP IAS Academy লৈ পুনৰবাৰ অলৰেডি আপোনালোকৰ এটা সেশন কমপ্লিট হৈ গল এতিয়া এইটো সেশন যেটো 6:30 পৰা 10:30 লৈকে হ'ব গৈ আছে এইটো আমাৰ হ'ব ইন্ডিয়ান পলিটি যেটো আমি সকলোৱে জানো যে ইন্ডিয়ান পলিটি এটা মেজৰ পোৰশন অফ কোৱেশ্চনস ইন্ডিয়ান পলিটি পৰা আহিব আপোনালোকৰ গতিকে আমি কি কৰিম আজিৰ সেশনটো গোটেইখিনি যিমানখিনি UPSC previous year questions আছে সেই গোটেইখিনি questions আমি ডিসকাস কৰিম কাৰণ তেতিয়া আমাৰ লাভটো কি হ'ব যে যিমানখিনি static portionৰ পৰা question আহিব সেইখিনি আমি খুব easily solve কৰিব তেতিয়া পাৰিম ওকে সো মই আপোনালোকৰ ফালৰ পৰাও active participation বিচাৰিছো pen and paper লৈ আপোনালোকে বহি যাওক আৰু by the end of this session আপোনালোকৰ মই কব পাৰিম বা মই আশা কৰিম যে আপোনালোকৰ ইন্ডিয়ান পলিটিৰ টোটাল ৰিভিজন এটা হৈ যাব along with that I want to say যে কারেন্ট এফেয়ার যিখিনি কারেন্ট এফেয়ার থাকিব সেইখিনি আমাৰ কভার কৰিম মই যেটো আমাৰ সানডে মহা মাৰাথন সেশন হ'ব গৈ আছে তাত ওকে সো হেতুলৈ টেনশন নলব যে কারেন্ট এফেয়ার খিনি কভার নহব নেকি কভার হ'ব হেতু আমি সানডে কভার কৰিম আজি আমি ইন্ডিয়ান পলিটিৰ স্ট্যাটিক পোৰশনটো কভার কৰিব গৈ আছো গতিকে সকলোকে আজি সেশনটোলৈ পুনৰবাৰ স্বাগতম জনাইছো গুড ইভিনিং সকলোকে আৰু লেটস স্টাৰ্ট টুডে সেশন ওকে ঠিক আছে সো যেতিয়ালৈকে আপোনালোকে জয়েন হৈ লয় তেতিয়ালৈকে মই কব খুজিছো যে আপোনালোকৰ যেটো প্ৰিলিমছ পইণ্টাৰ আমাৰ ৰিলিজ কৰি দিয়া হৈছে কারেন্ট এফেয়াৰৰ কাৰণে প্ৰিলিমছৰ স্পেসিফিককে 99 rupeesত only হেতু আপোনালোকে এই নাম্বাৰটোত কন্টাক্ট কৰি পিনে লব পাৰিব ওকে তাৰ পিছত আমাৰ অনলাইন অফলাইন বেটচৰ কাৰণে অলৰেডি আপোনালোকে গম পাইছে যদি আপোনালোকে বিচাৰিছে ফাউন্ডেশন ক্লাছত এনৰোল কৰিবলে আপোনালোকে কৰিব পাৰে along with that we have our smart books যেটো প্ৰিলিমছৰ কাৰণে as well as মেইনছৰ কাৰণে বহুত বেছি হেল্পফুল হয় গোটেইখিনি স্মাৰ্ট বুকস আপোনালোকে লব পাৰে then প্ৰিলিমছৰ কাৰণে টেষ্ট সিৰিজ as we all know টেষ্ট সিৰিজ কিমান বেছি ইম্পৰ্টেন্ট হয় আপোনালোকে যিমানে মক টেষ্ট দিব হিমানে আপোনালোকে এক্সামত কোৱেশ্চন সলভ কৰিবলৈ পাৰিব ওকে সো খুব কম দামত আপোনালোকে আমাৰ এপত গৈ পিনে along with অফলাইনও আপোনালোকে টেষ্ট সিৰিজ কিনি লব পাৰে আৰু এটা ইম্পৰ্টেন্ট কথা যে 2nd জুন 2025 যেটো 7টাৰ পৰা 6টাৰ পৰা 8টা লৈকে আমাৰ CSAP IAS Academy যেটো এপ হয় তাত ফ্ৰী মক টেষ্ট প্ৰভাইড কৰা হ'ব গতিকে আপোনালোকে সেই মক টেষ্টটো এনৰোল হ'ব পাৰে ওকে সো starting with 2025 কারেন্ট এফেয়ার ক্লাস হ'ব আপোনালোকৰ যেটো মহা মাৰাথন সেশন যেটো কামিং দিস সানডে দিনা হ'ব আৰু হেতু 12 hour ক্লাস হ'ব গোটেই সাবজেক্টছৰ কারেন্ট এফেয়ার তাত কভার কৰা হ'ব ওকে সো মই বিচাৰিছো যে আপোনালোকে 2025 ৰ যেটো UPSC প্ৰিলিমছৰ কোৱেশ্চন পেপাৰখন আছে I am sure আপোনালোকে চাইছে বাট আজি আমি সেই কোৱেশ্চনস খিনি ডিসকাস কৰিব গৈ আছো not only 2025 আমি 2015 ৰ পৰা ডিসকাশন কৰিম but starting with 2025 যেটো ৰবিবাৰে যোৱা সানডে হৈ গল ওকে okay আপোনালোকে I hope am I audible visible everything is going good okay ঠিক আছে okay so ইয়াতে first question to যদি আমি চাও Panchayat at the intermediate level exists in all states okay to be eligible to be a member of a panchayat at the intermediate level a person should attain the age of 30 years the chief minister of state constitute a commission to review the financial position of panchayat at the intermediate level and to make recommendation regarding the distribution of net proceed of taxes and duties leviable by the state between the state and panchayat at the intermediate level okay এই কোৱেশ্চনটো আমি মই কব বিচাৰিম যে এইবাৰৰ যেটো UPSC আমাৰ প্ৰিলিমছৰ স্পেশালি পলিটি সেকশনটো আছিল কম্পেয়াৰড মানে কম্পেৰেটিভলি খুব আপোনালোকে যদি এবাৰ পলিটি পঢ়িছে আপোনালোকৰ যদি বেসিক ক্লিয়াৰ আছে এই কোৱেশ্চনস খিনি বেছি টাফ নহয় কিন্তু ৰাইট
তো ইয়াতে কোৱা হৈছে পঞ্চায়ত এট দ্য ইণ্টাৰমিডিয়েট লেভেল এক্সিষ্ট ইন অল ষ্টেটছ আমি সদায় এইটো কথা পাতো যে যেতিয়া আমি এটা এক্সট্ৰিম ষ্টেটমেণ্ট দেখিম এটা এবছলিউট ষ্টেটমেণ্ট দেখিম তেতিয়া আমি এলাৰ্ট হৈ কুৱেশ্যনটো আকৌ এবাৰ পঢ়িব লাগে ইয়াতে কৈছে এক্সিষ্ট ইন অল ষ্টেটছ দিছ ইজ এবছলিউটলি নট কাৰেক্ট কিয় কাৰেক্ট নহয় যদি 20 লাখতকে কম জনসংখ্যা থাকে তাত কিন্তু কম্পালসৰি নহয় ৰাইট তাত কিন্তু কম্পালসৰি নহয় যে ইণ্টাৰমিডিয়েট লেভেলত মানে পঞ্চায়ত যে থাকিব ঠিক আছে ইণ্টাৰমিডিয়েট লেভেল মানে আমি গম পাইছো ব্লক লেভেলটো যেটো কয় আঞ্চলিক পঞ্চায়তৰ লেভেলটো ওকে তাৰ পিছত to be eligible to be a member of panchayat at the intermediate level a person should attain the age of 30 years this is absolutely wrong কিয় wrong 30 years or আমি কত দেখা নাই হয়নে আমি দেখিছো যে 21 year minimum 21 year হব লাগিব আৰু 25 years মানে maximum মানে 25 years যদি attain কৰিছে তেতিয়া হলে আপোনালোকে পাৰিব আৰু 21 year minimum age limit আছে not 30 years right chief minister of state this is absolutely wrong chief minister constitute commission etu kuntu commissioner kotha koise state finance commission constitute korar kotha koise jitu chief minister constitute no kore jitu kore amar governor right so not correct boli koise nohoy gotike 1 2 3 gotei gita correct nohoy option number D will be the correct answer right okay yate moi বিচাৰিছো আপোনালোকে যেতিয়া PDF টো পাব বা PPT টো পাব আপোনালোকক মই বিচাৰিছো এই আৰ্টিকেল বিলাকৰ থ্ৰুৰে আপোনালোকে গো থ্ৰু কৰক সো দ্যাট আপোনালোকে একদম মানে ইনসাইট টো লব পাৰে ৰাইট সো আমি জানো পঞ্চায়তৰ আৰ্টিকেল স্টাৰ্ট হয় 243 ৰ পৰা 243 O 243 ৰ পৰা 243 O লৈকে স্টাৰ্ট হয় ৰাইট তো তাতে গুটেখিনি কথা লিখা আছে আৰু এইটো একদম অফিশিয়াল ওয়েবসাইটৰ পৰা স্ক্ৰিনশ্বট বোৰ দিছো যাতে আপোনালোকে যদি ৰিভিজন কৰাৰ টাইমত আপোনালোকে আৰ্টিকেলটো পঢ়ে যে একচুয়ালি কনস্টিটিউশনত কি লিখা আছে কাৰণ ইয়াৰে ইন্টাৰপ্ৰিটেশন বোৰক লৈ আমাক কোৱেশ্চন সুধি আছে ৰাইট সো 243F টো লিখা আছে যে ইয়াতে কি হ'ব লাগিব হি ইজ less than 25 years of age if he has attained the years of 21 year of age gotike clearly yate mention ase okay moving to the next question ase Lokpal very important Lokpal news ot asile enekwa nohoy je jikhini static portion opora question hudise hey question khiniu kintu amar current affair ot choli ase karon Lokpalor eta issue hoy asile jitu issue hol je Lokpalor কি হৈছে পাবলিক সার্ভেন্টৰ ওপৰত লোকপালৰ জুৰিসডিকশন থাকিবনে নাই দ্যাট মিন্স জুডিশিয়াৰিক লৈ লোকপালে জুৰিসডিকশন দেখাব পাৰিবনে নাই হেতুৰ ওপৰত কোৱেশ্চনস আছিল ৰাইট কোৱেশ্চন এৰাইজ হৈছিল লোকপালে কৈছিল যে জুডিশিয়াৰি মানে জাজেস খিনিও পাবলিক সার্ভেন্টৰ আন্ডাৰতে আহে সো জুৰিসডিকশন লোকপালৰ থাকিব সো দ্যাট ওয়াজ দা ইস্যু দ্যাট উইল বি ডিসকাসিং ইন দা our current affairs session but for the time being লোকপালৰ যেটো কোৱেশ্চন আহিছে খুব ইন্টারেস্টিং এটা কোয়েশ্চন আৰু এই কোয়েশ্চনটো দিছে যে লোকপালৰ পাৱাৰ পাবলিক সার্ভেন্ট অফ ইন্ডিয়া বাট নট দা ইন্ডিয়ান পাবলিক সার্ভেন্ট পোস্টেড আউটসাইড ইন্ডিয়া কিবা ইস্যু হৈছে নেকি ওকে ঠিক আছে আই হোপ আপোনালোকে বস্তুখিনি ক্যাচ কৰিব পাৰিছে Okay, all right. So, Lokpal, public servant of India, aru yate koise outside India. Outside India, Lokpalor public servant, Indian public servant or uporat Lokpalor jurisdiction nai. Okay, chairperson or member shall not be a member of parliament or member of legislature of state or UT. Ikhine loke thike asile sob. Kintu and only the Chief Justice of India, whether incumbent or retired, has to be its chairman. Yate khelimeli hoi gol because yate didile only. Yate didile only because ami janu only Chief Justice of India nohoy Supreme Court or judge hobo pare right so this will be incorrect right tar pisot koise je shall not be a person less than 45 years of age this is correct okay aru yate koise Lokpal cannot inquire into allegation of corruption against sitting PM Prime Minister or nuare boli koise
বাট প্ৰাইম মিনিষ্টাৰ চিটিং প্ৰাইম মিনিষ্টাৰৰ ওপৰতো জুৰিছডিকশ্যন থাকে লোকপালৰ নাথাকা নহয় বাট কিছুমান কণ্ডিশ্যনছ আছে যিখিনি কণ্ডিশ্যনছ আমি বেলেগকে পঢ়ো বাট এই ষ্টেটমেণ্টটো আমাৰ ৰং হৈ যায় কাৰণ পিএমৰ ওপৰতো জুৰিছডিকশ্যন আছে এক্সেপ্ট অন চাম ইণ্টেলিজেন্স থিংছ বা নেশ্যনেল ছিকিউৰিটিৰ ক্ষেত্ৰত যদি কিবা হয় এটমিক এনাৰ্জিৰ ক্ষেত্ৰত যদি কিবা ডিচিজন থাকে সেইবিলাক ক্ষেত্ৰত জুৰিছডিকশ্যন নাই বাট আদাৰ দেন ডেট পিএমৰ ওপৰতো জুৰিছডিকশ্যন আছে ৰাইট So, yate kuntu option correct hobo, only option 3 will be the correct answer. Option number A. Right? Option number A. 3 statement to A correct hobo. Prothom to ami salu, je prothom to correct no hoy because yate clearly mention ase, jikhon amar Lokpal Lokayukt Act ase. Ta hei ekkhonor moi apunalokok screenshot di asu, aru ekhini ekdom official document hoy. আপোনালোকে এটা বস্তু চাব UPSC APSC সদায় যেটো অফিশিয়াল ওয়েবসাইটত দিয়া থাকিব কিন্তু হেইটোহে ফলো কৰিব ৰাইট গতিকে আমি যিমান পাৰো অফিশিয়াল ওয়েবসাইটত কি লিখা আছে হেইটোৰ ওপৰত বেছি গুৰুত্ব দিয়া উচিত ওকে সো এতিয়া কৈছে ইয়াতে ক্লিয়াৰলি মেনশন আছে মানে ক্লিয়াৰলি মেনশন আছে কি মেনশন আছে যে ইয়াতে চাওক it shall apply to public servant in and outside of India right in and outside of India বুলি mention আছে ইয়াতে দেন তো এইখিনি আমি গম পালো বাকি আপোনালোকে মই বিচাৰি যে আপোনালোকে কি কৰক এই বস্তুখিনি অকমান পিপিটিটো গো থ্ৰু কৰি লব এবাৰ ৰিভিজন কৰি লব আৰু যিখিনি লোকপালৰ যিখিনি ইন ডেপথ আমি লোকপালৰ যেটো অফিস হয় বা লোকপালৰ যেটো হেই মানে গোটেইখিনি কোৱালিফিকেশন মেম্বাৰশিপ কাৰ আছে কাৰ নাই হিখিনি আমি কাৰেন্ট এফেয়াৰত ডিসকাস কৰিম বিকজ কাৰেন্ট এফেয়াৰত আছিল ৰাইট ওকে Tar pisot, yate sao clearly dia ase, Lokpal shall consist of chairman who is or has been a Chief Justice of India or is or has been a judge of Supreme Court. Clearly likha yate ase. Right? Je teo mane sitting Chief Justice ho hobo pare, retired Chief Justice ho hobo pare, ba sitting Supreme Court judge ho hobo pare, retired Supreme Court judge ho hobo pare. But amar ki dia asil? Only Chief Justice dia asile. ঠিক আছে only chief justice দিয়া আছিল ইয়াতে লোকপালৰ যিখিনি যাৰ ওপৰত জুৰিছডিকশ্যন আছে মই ক্লিয়াৰলি ইয়াতে মেনশন কৰি দিছো ঠিক আছে পিএম মিনিষ্টাৰ এমপি ABCD অফিচাৰ্স অফিচিয়েল অফ সেন্ট্ৰেল গভৰ্নমেন্ট এখিনি আমি ভালকে আৰু ডিসকাস কৰিম কাৰেন্ট এফেয়াৰৰ ক্লাছত ওকে নেক্সট কোৱেশ্চন টু আহিছে ৰিগাৰ্ড টু দা পাৰ্ডনিং পাৱাৰ ভেৰি ইম্পৰ্টেন্ট Pardoning power of president very very important karon kyo ami janu je mercy petition file kori pine president e pardon koribo pare right pardon koribo pare khoma kori dibo pare pardoning power eta ase so first statement to dise je exercise of this power by president can be subjected to limited judicial review iate confuse hua jabo pare limited jetu limited word to amar confusion lagibo pare je limited judicial review back এনেকেও আমি ভাবিব পাৰো আপোনালোকৰ মাইন্ডত এনেকেও ক্লিক কৰিব পাৰে যে pardoning power president or pardoning power it must be discretionary but it is not discretionary নহয় যদি malified intention থাকে যদি arbitrary হয় তেতিয়া হলে প্ৰেসিডেন্টৰ pardoning power of judicial review থাকিব ঠিক আছে so it is correct okay Tar present statement you say president can exercise this power without the advice of central government. No, it is absolutely incorrect. Central government or advice ote koribo. Right? Ministry of Home Affairs or fire ahibo. Hey, mercy petition kon root hoi pine. So, central government or advice thakibo yate. Right? Central government or advice thakibo. So, option number A will be our correct answer. Option number A will be our correct answer. Yate moi article to di disu 72 article president e ki koribo pare pardon koribo pare right pardonot gute khini ahi jabo commutation dibo pare remission reprieve respite hey gute khini next question eto eta khub interesting question aru ei question to apunaloke hoyto parise koribo because আপোনালোকে যদি এবাৰ হলেও লক্ষ্মীকান্তখন পঢ়িছে বা এবাৰ হলেও পলিটি ক্লাস কৰিছে বেসিক খিনি যদি ক্লিয়াৰ আছে এই কোৱেশ্চনটো এটা খুবে ইজি কোৱেশ্চন ওকে লেটস ডিসকাস দিস কোৱেশ্চন অন দ্য ডিসolution of house of people
Speaker shall not vacate his or her office until immediately before the first meeting of the House of People. House of People মানে ইয়াতে clearly লোকসভাৰ কথা কোৱা হৈছে after dissolution. ইয়াতে কৈছে যে স্পিকাৰজন যে থাকিব লোকসভাৰ স্পিকাৰজন তেওঁ immediately vacate কৰিব নালাগে বুলি কৈছে shall not vacate. It is absolutely correct statement. Sorry. কিয় ইয়াতে correct statement? কাৰণ yes, স্পিকাৰজন কিন্তু after the dissolution of Lok Sabha, স্পিকাৰজন কিন্তু তেওঁৰ অফিচত থাকে। ঠিক আছে? Until the newly elected Lok Sabha constitute, স্পিকাৰজন তেওঁৰ অফিচতে থাকিব। Right? স্পিকাৰজন তেওঁৰ অফিচতে থাকিব। Because লোকসভাৰ কাৰণে secretariat এখনো আছে নহয়, তাৰেও তেওঁ চেয়াৰমেন হয়, তো মানে ভেকেন্ট হৈ থাকিব নোৱাৰে, কামখিনি পিছফালেদি চলি থাকিব। তাৰ পিছত যেতিয়া নিউলি ইলেক্টেড লোকসভা ফৰ্ম হ'ব, তাৰ পিছত তেওঁ মানে ভেকেট কৰিব নিজৰ অফিচ, তাৰ পিছত প্ৰটেম স্পিকাৰ আহিব, যিটো টেম্পৰাৰী স্পিকাৰ হয়, যিটোৰ ওপৰত কুৱেশ্যন অলৰেডি ইউপিএছচিয়ে সুধিছে। প্ৰটেম স্পিকাৰজন টেম্পৰাৰীলি থাকিব, তাৰ পিছত নিউলি যিজন ইলেক্টেড লোকসভা স্পিকাৰ হ'ব তেওঁক চাৰ্জখিনি দিব, তেওঁ ওথ ল'ব তাৰ পিছত, ৰাইট? So this is the process. Speaker jone immediately vacate kori nidie. Tar pisot, according to the provision of Constitution, a member of the House of People, on being elected as Speaker, shall resign from his or her political party immediately. This is a joke. Amar yate theoretical neutrality kotha koa hoise je amar Speaker jon jodi amar mane lokosabha Speaker jone theoretically neutral thakibo lage. That means practically তেওঁ একদম গৈ পিনে পলিটিক্যাল পাৰ্টিৰ পৰা ৰেজিগনেশ্যন দিব নালাগে। ওকে, সো তেওঁক মানে হোপ কৰা হয় যে তেওঁ যাতে পলিটিক্যালি বায়াসনেস নেদেখায়। সো দ্যাট ইজ থিওৰিটিক্যালি হে আমি নিউট্ৰেল দেখা পাই আছো। এনেকুৱা থৰি না কিবা কণ্ডিশ্যন আছে যে পলিটিক্যাল পাৰ্টিৰ পৰা ৰিজাইন কৰিব? নো, তেনেকুৱা কোনো কণ্ডিশ্যন নাই, ৰাইট? সো দিস ইজ ইনকাৰেক্ট। Speaker of House of People may be removed from his or her office by a resolution of the House of People passed by measure. Yate moi apunalokor attention bisari a then jitu word ase hey word to. Okay, then members of the House provided that no House of People passed by provided that no resolution shall be moved unless at least 14 days notice. It is very correct. Kyo correct 14 days notice to dibo lagibo. Okay, but ইয়াতে যদি আপোনালোকক এই দেন ওয়ার্ডটো গুছাই পিনে, যেটো আমি এতিয়া মই নাজানো একদম নিউয়েষ্ট এডিশনখনত কি লিখা আছে, বাট আমি যদি আগৰ লক্ষ্মীকান্ত আগৰ এডিশনখিনি পঢ়ো, তাত কিন্তু লিখা আছে যে অল দ্য মেম্বাৰ্স অফ দ্য হাউস। এই দেন ওয়ার্ডটোৱে বহুতখিনি ডিফাৰেন্স মেক কৰি আছে। কেনেকৈ ডিফাৰেন্স দি আছে যে ইফেক্টিভ মেজৰিটি বুলি ইয়াক আমি ক'ব পাৰিছো। কাৰণ ইফেক্টিভ মেজৰিটিত কি হয় যে সেইটো টাইমত যিখিনি মেম্বাৰ থাকিব, that means যিখিনি ভেকেন্ট সিট হ'ব সেইখিনি আমি মাইনাস কৰিব লাগিব। তাৰ পিছত এটা ইফেক্টিভ ষ্ট্ৰেংথ ওলাব, সেই ষ্ট্ৰেংথৰ ওপৰতহে আমি মেজৰিটিটো চুজ কৰোঁ, ৰাইট? সো দেন মেম্বাৰ্স মানে কিন্তু ইয়াতে ডাইৰেক্টলি ইফেক্টিভ মেজৰিটিৰ কথা কৈছে, যিটো আমি এই বস্তুটো আমি সংবিধানত দেখা পাওঁ, আৰু আমি কিন্তু লোকসভাৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাতো কিন্তু দেন মেম্বাৰ্স বুলিয়ে আছে। সো আপোনালোকে এইটো ক্লিয়াৰ কৰি ল'ব যে এইটো ইফেক্টিভ মেজৰিটিৰে কথা কোৱা হৈছে। অলৰাইট, ওকে কুৱেশ্যন, কোনটো কুৱেশ্যন কনফিউজ হৈ আছে? মেম প্লিজ এগেইন কুৱেশ্যন 3। ওকে কুৱেশ্যন 3। কুৱেশ্যন 3 কি দেখা পাইছো, কোনটো কুৱেশ্যনত কনফিউজন আছে আপোনালোকে ক'বচোন মোক এবাৰ। Three question, first statement confused. Okay, first statement আছে exercise of this power by president can be subjected to limited judicial review. That means yes, যদি প্ৰেচিডেণ্টৰ যিটো মাৰ্চি পেটিশনক লয়, মানে প্ৰেচিডেণ্টৰ পাৰ্ডনিং পাৱাৰটো এক্সাৰসাইজ কৰোতে যদি কিবা মেলেফাইড ইন্টেনশন পায়, ওকে, মেলেফাইড যদি কিবা ইন্টেনশন পায় বা যদি আৰ্বিট্ৰেৰী হয়, তেতিয়া জুডিচিয়াৰীয়ে কৈছে যে it can be subjected to judicial review. So আপোনালোকে এইটো নাভাবিব যে পাৰ্ডনিং পাৱাৰ কিবা একদম ডিসক্ৰিশনাৰী পাৱাৰ, মানে
প্ৰেসিডেন্টৰ তাত প্ৰেসিডেন্টে মাত মাতিব পাৰিব বেলেগে কোনো মাত মাতিব নোৱাৰে বা ইট উইল বি নট আন্ডাৰ দ্য ৰিভিউ অফ জুডিচিয়াৰী হেনেকুৱা নহয় যদি কিবা মেলিফাইড ইন্টেনশন থাকে যদি আৰ্বিট্ৰাৰি হয় খুব বেছি মানে ৰেন্ডমলি দি দিয়া হয় তেতিয়া হলে কিন্তু জুডিচিয়াৰী হেতু চাব এতিয়া ক্লিয়াৰ হৈছে নে বিকাশ কবচোন বিকাশ এটো কোৱেশ্চন ক্লিয়াৰ হৈছে নে এতিয়া কবচোন yes আৰু কোনবা এজনে সুধিছে আপোনালোকৰ যে এটো UPSC 2025 ৰ পেপাৰখন হয় বিকাশ এবাৰ জনাব যে এই কোৱেশ্চনটো ক্লিয়াৰ হৈছে নে নাই কাৰণ মই বিচাৰিম আপোনালোকে এই বস্তুখিনি যদি লৈ যায় মানে এই বস্তুখিনি বেসিকখিনি যদি মানে বুজিব পাৰে তেতিয়া হলে আপোনালোকে কোৱেশ্চন বিলাক আকৌ সলভ কৰিব পাৰিব ধুনিয়াকে ঠিক আছে because good to go বুজি পাইছে আপুনি Okay, বাৰু চাগে কিবা কাৰণত কমেন্টটো আহা নাই নেকি আমি আগবাঢ়ো কাৰণ we have a lot of question to cover আৰু আজিৰ সেশনটোতে মই বিচাৰিছো যাতে গোটেইখিনি কভাৰ হৈ যায় Okay, so fourth number question to এটো গম পালে এইবিলাক বস্তুত অকমান বেছিকে গুৰুত্ব দিব কাৰণ যদি এইখিনি নিদি যদি দি দিলে হয় যে ইফেক্টিভ মেজৰিটি তেতিয়া হয়তো তাত আকৌ কনফিউজ হৈ গলু হয় আমি ৰাইট নো ম্যাম কি ক্লিয়াৰ হোৱা নাই একচুয়ালি মানে মইতো কৈ দিলো ন যে জুডিশিয়াল ৰিভিউ থাকিব তাত আচ্ছা ভুল কৰি আহিছে ওকে ওকে একো নাই বাট আপুনি শিকিছে আৰু যাতে হেইটো ভুল APSC নহয় ঠিক আছে ওকে অল ৰাইট এতিয়া এই ইফেক্টিভ মেজৰিটি এটো যদি দেনটো গুছাই দা মেম্বাৰসও দি দিলে হয় তেতিয়াও সাগে বহুতে কনফিউজ হৈ গল হয় right so আমি একদম in depth মানে বস্তুখিনি চাব লাগিব ঠিক আছে so this is correct statement and this is also correct statement so option number বনিব 1 and 3 only option number C ঠিক আছে option number C okay so ইয়াতে গোটেইখিনি মই দি দিছো আপোনালোকে এবাৰ go through কৰিব kindly go through কৰিব because মই আপোনালোকৰ কাৰণে দিছো because এখিনি একদম অফিশিয়াল ওয়েবসাইট হয় so আপোনালোকে কোনো বুক বা বুক যদি ফলো কৰে very good but official website ত আৰ্টিকেলত স্পেসিফিক্যালি কি লিখা আছে হেতু এবাৰ হলেও পঢ়ি চাব ঠিক আছে okay then next question এইটো এটা খুব ধুনিয়া question বুলি মই ভাবো আৰু এই questionটো কিন্তু আমি বাৰে বাৰে ক্লাছত ফাউন্ডেশন ক্লাছত মই কৰাইছো বহুত বাৰ কৰাইছো আৰু যদি ফাউন্ডেশন ক্লাছত যদি আপোনালোকৰ কোনবা আছে এই questionটো নিশ্চয় কাৰেক্ট কৰিছে because ইয়াতে খুব ধুনিয়াকে খুদিছে যে if any question arises whether the member of house of people মানে ইয়াতে কৈছে যে disqualification of MP disqualification of MP right so MP disqualification or karone আপোনালোকে তিনিটা সেগমেন্ট আসলতে মনত ৰাখিব লাগে কি তিনিটা সেগমেন্ট এটা তো হল সংবিধানৰ মতে সংবিধানত মেনশন কৰা আছে ডিসকোয়ালিফাই কেতিয়া কেতিয়া হ'ব পাৰে ৰাইট সেকেন্ড স্টেটমেন্ট সেকেন্ড টু মতে হ'ব আমাৰ ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট যিখন আমাৰ RPA Act 1951 right আৰু এখন আছে Anti-defection law that means 10th schedule এই গুটেই গিটাতে কি হয় এই গুটেই গিটাৰ আন্ডাৰত যদি আপুনি কিবা তেনেকুৱা মানে ইয়াত থকা প্ৰভিজন বোৰ যদি ভায়োলেট কৰিছে then you will be disqualified as a member of member of parliament okay এতিয়া কথাটো হল সংবিধান আৰু যিখিনি ৰিপ্ৰেজেন্টেশন অফ পিপল এক্টত আছে গ্ৰাউণ্ডস ৰাইট যেনেকৈ সংবিধানৰ গ্ৰাউণ্ড অফিস অফ প্ৰফিট হোল কৰিব নোৱাৰে ৰাইট
যদি আপুনি ব্যাংক্ৰাপ্ট হৈ যায়, ইনসলভেন্ট যদি হৈ আছে, এইবিলাক ক্ষেত্ৰত আপোনাৰ কি হ'ব? যদি আপুনি এজ কিবা এজ ৰিলেটেড কিবা আপোনাৰ ইস্যু হৈছে, আপোনাৰ এজ হোৱা নাই বাট আপুনি ভুলকে কিবা ফ্ৰড চাৰ্টিফিকেট দেখাই আহিছে, তেতিয়া তো এইবিলাক হ'ল কনষ্টিটিউচনেল গ্ৰাউণ্ড। ৰিপ্ৰেজেন্টেশ্যন অফ পিপল এক্টতো কিছুমান গ্ৰাউণ্ড মেনশ্যন আছে। ইলেকশ্যন অফেন্স যদি আপুনি কৰে, ৰাইট, আপুনি যদি কিবা ছ'চিয়েল হেট স্পীচ, চ' দেয়াৰ আৰ লটছ অফ গ্ৰাউণ্ডছ আছে। আৰু এণ্টি ডিফেকশ্যন ল 10 শিডিউল, ৰাইট। চ' এইটো বাৰে বাৰে নিউজত আছিল। কিয় নিউজত আছিল জানেনে? এইটো মই কাৰেণ্ট এফেয়াৰত কৰাম, আমি যেতিয়া কাৰেণ্ট এফেয়াৰৰ মাৰাথন কৰিম। এইটো নিউজত আছিলে, যিটো তাৰ আগতে মই এটা কথা ক'ব লৈছো, এই কনষ্টিটিউচন আৰু ৰিপ্ৰেজেন্টেশ্যন অফ পিপল এক্টৰ ডিছকুৱালিফিকেশ্যনৰ ডিচিজন কাৰ তাত আছে জানেনে? প্ৰেচিডেণ্টৰ তাত। আৰু যিটো এণ্টি ডিফেকশ্যন লৰ আণ্ডাৰত ডিছকুৱালিফিকেশ্যন হ'ব, সেইটো হ'ব আমাৰ স্পীকাৰৰ তাত। আৰু সুপ্ৰিম কোৰ্টে কি কৰিছে? স্পীকাৰৰ এই যিটো ডিচিজন হয়, ৱেডাৰ মানে গ্ৰাউণ্ডছ অফ ডিছকুৱালিফিকেশ্যনৰ যিখিনি ডিচিজন হয় স্পীকাৰৰ, তো স্পীকাৰৰ কাৰণে কোনো ধৰণৰ ফিক্স টাইম লিমিট নাই যে কিমান দিনৰ ভিতৰত সেই ডিচিজনটো দিব লাগিব। চ' সেইটোৰ কাৰণে এই বস্তুটো নিউজত আছিলে। সুপ্ৰিম কোৰ্টে কৈছে যে স্পীকাৰৰ কাৰণে এটা টাইম লিমিট নিৰ্ধাৰিত কৰি দিব লাগে, ৰাইট। চ' যিটো বস্তু নিউজত আছে সেইটোৱে কিন্তু সুধিছে, ষ্টেটিক পৰ্চনটো। চ' এণ্টি ডিফেকশ্যন ল মই বাৰে বাৰে আমাৰ ফাউণ্ডেশ্যন ক্লাছতো মই কৈছিলো যে এণ্টি ডিফেকশ্যন লৰ ওপৰত এটা হ'লেও কুৱেশ্যন দেখিব পাম, আৰু যিটো আহিলে। গতিকে এই বস্তুখিনি আপোনালোকে মনত ৰাখিব। এণ্টি ডিফেকশ্যন লৰ আণ্ডাৰত ডিছকুৱালিফিকেশ্যনৰ গ্ৰাউণ্ড ডিচাইড কৰিব প্ৰিচাইডিং অফিচাৰ অফ দ্য হাউচ, দেট মিনছ স্পীকাৰ ফৰ লোকসভা, chairman for Rajya Sabha. All right. So, anti-defection law 52nd amendment. Okay. So, yate ki koise sab president's decision in accordance with the opinion of Council of Ministers shall be final. No. Anti-defection law under etu president or decision ketiao final nohoy, etu hobo amar presiding officer. ঠিক আছে। দেন তাৰ পিছৰ ষ্টেটমেণ্টটো চাব, there is no mention of the word political party in the constitution. This is absolutely incorrect. কেনেকে incorrect? Political party, এই মাত্ৰ আমি এণ্টি ডিফেকশ্যন ল পঢ়িলো ন, যে দল বদলা পলিটিকেল পাৰ্টি যে চেঞ্জ কৰে, তাৰেও 4টা গ্ৰাউণ্ডছ আছে, হয়নে? চ' সেইকেইটা গ্ৰাউণ্ডছৰ ওপৰত যদি পলিটিকেল পাৰ্টি চেঞ্জ কৰে, ডিফেকশ্যন যদি কৰে, তাৰ কাৰণে এণ্টি ডিফেকশ্যন ল আনিছে, আৰু ক্লিয়াৰলি পলিটিকেল পাৰ্টিৰ মেনশ্যন আছে, ৰাইট? মেনশ্যন আছে। চ' অপশ্যন নম্বৰ ডি, নেইডাৰ 1 nor 2 উইল বি কাৰেক্ট আনচাৰ। চাওক, মই আপোনালোকক ক'ব খুজিছো যে পলিটি এটা বহুত ডাঙৰ ছাবজেক্ট হয় আৰু ডাইনামিক ছাবজেক্ট হয়। চ' মই বিচাৰিছো, মই চেষ্টা কৰিছো যে যিমানখিনি মেক্সিমাম কভাৰ কৰিব পাৰো মই কভাৰ কৰিব ট্ৰাই কৰিম। বাট এই গোটেইখিনি বস্তু এটা চেপ্টাৰ হয় ন, চ' গোটেইখিনি যিখিনি মই পাৰো সেইখিনি মই আপোনালোকক কৈ যাব ট্ৰাই কৰিম। নেক্সট, এইটো কুৱেশ্যন আপোনালোকে জানিব লাগে, বিকজ যিটো মাইন্স এণ্ড মিনাৰেল এক্ট খন আছে ন, সেইখন এক নিউজত আছিলে, তাৰ পৰাই কুৱেশ্যন বনিছে, ৰাইট? চ' statement 1 দিছে, in India, state government have no power for making rules for grant of concession in respect of extraction of minor mineral, even though such mineral are located in their territories. Yate ki kole, yate eta kotha kole je no power. This is incorrect. Power ase, state government or power ase. Thik ase? Power ase. Statement 2 dice, in India, central government has the power to notify minor mineral under the relevant law. Oh, notify to central government koribo pare law ani pine, right? Central government koribo pare law ani pine. So yare kuntu correct hobo? Yare correct hobo option number D, that is statement 1 is not correct but statement 2 is correct. Yate jitu Mines and Mineral Development and Regulation Act 1957 etu recently 2023 amendment kora hoise. So, hey amendment korar karone kintu yate question to ahise. ঠিক আছে? ইয়াতে চাব, এইখন এক্টৰ যিখন MMDR এক্ট হয়, বহুত ইম্পৰ্টেণ্ট আছিলে এইখন এক্ট এইবাৰ এক্সামৰ কাৰণে। এইখন এক্টৰ সেকশন 15ত ক্লিয়াৰলি মেনশ্যন আছে পাৱাৰ অফ ষ্টেট গভৰ্ণমেণ্ট টু মেক ৰুলছ ইন ৰেচপেক্ট অফ মাইনৰ
mineral. So state government or usor the power ase, right? Eitu power ase. Yate moi disu Parliament passes Mines and Mineral Development and Regulation Amendment Bill 2023 jitu etia act bonise. Yate ami ako monot rakhim etu moi current affair ako bhalke koram, but yate simply আপোনাloke etu mark koribo 6 mineral gusai dise from list of 12 atomic mineral. ঠিক আছে, ইয়াতে কিবা কিবি চেঞ্জেস কৰা হৈছে যেটো আমি কারেন্ট এফেয়ারত সাম ভালকে এই অ্যাক্টখন। আচ্ছা, আপোনালোকে মই আপোনালোকৰ আনসাৰ লোৱা নাই বিকজ ইমানখিনি টাইম নহব, বাট আপোনালোকেও আনসাৰ কৰি যাও বা যিখিনি নোট ডাউন কৰিব লাগে সেইখিনি কৰি যাও। Okay, with reference to Indian polity, এইটো এটা খুব ইন্টারেস্টিং কোয়েশ্চন। কিয় ইন্টারেস্টিং কোয়েশ্চন? ইয়াতে অকমান আপোনালোকে ভাবিবলে বাধ্য হ'ব। কি বাধ্য হ'ব? যে কৈছে ordinance can amend any central law. This is a correct statement. আমি জানো অর্ডিনেন্স এখন আহিলে সেই অর্ডিনেন্স খনৰ সেম ফোর্স আৰু ইফেক্ট থাকে এখন পার্লিয়ামেন্টারি লর সমান। গতিকে সেন্ট্রাল ল এটা ই এমেন্ড কৰিব পাৰে, তাত একো ডাঙৰ কথা নাই। Third number statement to saw ordinance can come into effect from a back date. Absolutely correct. Back date or pora ahibo pare, right? So aji jodi ordinance ekhon ahe tat date mention thakibo that this ordinance will be applicable from the suppose 29 November 2024. Back date or pora etu ahibo pare. Second number statement to sabo ordinance can abridge a fundamental right. Etu loi bohote question to অকমান ৰৈছে, পজ কৰিছে, আৰু এইটো অকমান ডিবেটেবল কুৱেশ্যনো হয়, কাৰণ ইয়াতে ডিবেট হয় কেনেকে যে অৰ্ডিনেন্স এখনে ফাণ্ডামেণ্টেল ৰাইট জানো এব্ৰিজ কৰিব পাৰে। কুৱেশ্যনটো সেইটো। কিন্তু যিমানখিনি মোৰ আণ্ডাৰষ্টেণ্ডিং বা যিমানখিনি মই পঢ়িলো তাৰ পৰা আমি এটা কনক্লুজনত আহিব পাৰো যে ইয়েছ, অর্ডিনেন্স এখনৰ পৰা যদি ফান্ডামেন্টাল রাইট যদি কিবা এটা ভায়োলেট হৈ আছে হেতু হ'ব পাৰে, রাইট? কিন্তু এতিয়া কিছুমানে এটো ক'ব যে আৰ্টিকল 13 তো ক্লিয়াৰলি মেনশন আছে যে all laws that are in derogation with fundamental right shall be declared null and void. Yes, it will be declared আহাৰ পিছত null and void declare কৰিব পাৰে। যদি দেখিছে জুডিশিয়াৰি আছে ফান্ডামেন্টাল রাইট এটা এব্ৰিজ হৈ আছে, তেতিয়া জুডিশিয়াৰি অফ কোর্স null and void declare কৰিব। But ordinance এটাই ফান্ডামেন্টাল রাইট এটা ভায়োলেট কৰি পিনে ল মানে অর্ডিনেন্স এখন আনিব পাৰে, ঠিক আছে? গতিকে এইটো কুৱেশ্যনত আমি অকমান ডিবেটেবল এই কাৰণে ৰাখিছো, বাট মই এইটো অপশ্যন নম্বৰ ডি বুলি কম। কিন্তু আমি লেটস ওয়েট ফৰ ইউপিএসসি অফিচিয়েল আনসাৰ কি। অফিচিয়েল আনসাৰ কিত তেখেতসকলে যেনেকে দেখায় সেইটো হ'ব বাৰু, বাট ফৰ দ্য টাইম বিং আমি যদি এইটো লজিকেৰে চাওঁ যে অৰ্ডিনেন্স এখনে ফান্ডামেন্টাল ৰাইট এটা এব্ৰিজ কৰিব পাৰে, আৰু সেইটো যদি এব্ৰিজ হোৱা দেখা পায় পিছত জুডিশিয়াৰি এক্টিভিজম দেখাব, মানে জুডিশিয়েল ৰিভিউ কৰিব আন্ডাৰ আৰ্টিকল 13। কাৰণ অল লজত অৰ্ডিনেন্স খিনিও আহে, অল চেন্ট্ৰেল ল, ষ্টেট ল আৰু অৰ্ডিনেন্স খিনিও আহে কিন্তু, ৰাইট? সো বুজি পাইছে? আই হোপ আপোনালোকে বুজি পাইছে, আৰু বুজি নাপালে লগালগ আপোনালোকে সুধিব। কাৰণ মই এইখিনি এটলিষ্ট 2025 খিনি এইকাৰণে টাইম লৈছো যে এইখিনিৰ পৰা আপোনালোকৰ বহুত কিন্তু বেছিক কভাৰ হৈ যাব। ওকে, সো ইয়েস, অৰ্ডিনেন্স ক্যান এব্ৰিজ এ ফান্ডামেন্টাল ৰাইট, বাট ডিবেটেবল হৈ আছে এইটো। বহুতে কৈছে যে 13 আছে, সো 13 আহিলে নোৱাৰে, নাল এণ্ড ভইড হৈ যাব। বাট এইটো লজিকেদি হয় কিন্তু যে অৰ্ডিনেন্স এখন বনালে সেই অৰ্ডিনেন্সখনে কিবা ফান্ডামেন্টাল ৰাইট ভায়োলেট কৰিও দিব পাৰে, ৰাইট? সেইটো পিছৰ কথা হ'ব যে জুডিশিয়াৰি হেতুক নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিব নে নাই। ওকে, সো আনসাৰ ডি। অৰ্ডিনেন্স বনোৱা ইস্যু কৰা পাৱাৰ 1 2 3 এইকেইটা একদম মানে আপোনালোকৰ এইবিলাক বহুত বেছিক, আৰু এইখিনিতো জানিবই লাগিব। অৰ্ডিনেন্স মেকিং পাৱাৰ আৰ্টিকল আৰু আপোনাৰ পাৰ্ডনিং পাৱাৰ আৰ্টিকল এইখিনি। গতিকে মই ইয়াতে সব দি দিছো, আৰু অৰ্ডিনেন্স বিলাকও ইয়াতে ক্লিয়াৰলি মেনশন আছে সেম ফোর্স আৰু ইফেক্ট থাকিব এজ এন এক্ট অফ পাৰ্লিয়ামেন্ট, ঠিক আছে? এজ এন এক্ট অফ পাৰ্লিয়ামেন্ট। ইয়াতে আমি এইটো কথাও মন কৰিম যে shall cease to operate at the expiration of 6 weeks from the re-assembly of parliament. ইয়াতে কৈছে যে অৰ্ডিনেন্স এখন আহাৰ পিছত যদি 6 উইকলৈকে পাৰ্লিয়ামেন্টে সেইখন
এপ্ৰুভ নকৰে তেতিয়া হলে কিন্তু সেইখন এক্সপায়াৰ হৈ যাব ঠিক আছে সেইখন এক্সপায়াৰ হৈ যাব আৰু ম্যাক্সিমাম থাকিব পাৰিব 6 মান্থলৈকে ঠিক আছে ওকে so or if before the expiration of the period resolution disapproving it are passed by both the houses upon the passing of second of those resolution ঠিক আছে এইটো এটা কথা then এইটো এটা important question এই questionটোত কৈছে যে consider the following pair দিছে ইয়াতে অৰুণাচল প্ৰদেশ নাগালেণ্ড আৰু ত্ৰিপুৰা ইয়াতে কৈছে যে capital is named after a fort yes absolutely ইটানগৰ ইটা ফৰ্টৰ পিছত নামাকৰণ কৰা হৈছে দুখন নেশনেল পাৰ্ক আছে নামদফা আৰু মাউলিং নেশনেল পাৰ্ক ৰাইট নাগালেণ্ড came into existence on the basis of constitutional amendment yes 13th constitutional amendment 1962 correct Tripura initially part C state আছিল part C state মানে যেতিয়া আমাৰ মানে state reorganization ৰ আগৰ কথা যেতিয়া আমাৰ সংবিধানখন লাগু হৈ গল তেতিয়াতো আমি একেলগে প্ৰিন্সলি ষ্টেটস মানে আমি ভাগ হোৱা নাই ন ষ্টেটস বিলাকত তেতিয়া এই প্ৰিন্সলি ষ্টেটস খিনি আৰু প্ৰভিন্সেস খিনি পাৰ্ট A B C D ভগাই দিয়া হৈছিল সো হেতুৱে কৈছে যে ত্ৰিপুৰা প্ৰথমতে পাৰ্ট C ষ্টেট আছিল তাৰ পিছত সেন্ট্ৰালি এডমিনিস্ট্ৰেটেড UT বনিলে with the reorganization of state in 1956 আৰু later full-fledged statehood so here all the three will be correct answer option number C namdafa national park mauling national park prothom tur answer tar pisot yate ami clearly dekhisu 13th amendment 1962 ami nagalandok not the full-fledged state one asile 1972 full-fledged statehood but tar agoloke ami অকমান statehood দিছিলো right আৰু এইটো হৈছে part A part B part C part D part C চাও ইয়াতে ত্ৰিপুৰা clearly mention আছে ইয়াতে ত্ৰিপুৰা clearly mention আছে right okay আসাম ক'ত আছে আসাম আছিলে part A so এনেকে states খিনি reorganize কৰা হৈছিল okay এইটো before the state reorganization act 1956 তাৰ আগতে state খিনি কেনেকে প্ৰথমতে ভগালে তাৰ পিছত কলে নাই এইবিলাক পাৰ্ট A B C D আমি নাৰাখো এতিয়া আমি ৰিঅৰ্গানাইজ কৰিম ঠিক আছে তাৰ পিছত থাৰ্ড কমিশন JVP কমিশন তাৰ পিছত ফজল আলী কমিশন এনেকে কমিশন বিলাক আহিলে অলৰাইট ওকে এইটো এটা খুব ইন্টাৰেষ্টিং কোৱেশ্চন উইথ reference to India consider the following statement ইয়াতে উদিছে ইন্টাৰষ্টেট কাউন্সিল নেশনাল সিকিউৰিটি কাউন্সিল জোনাল কাউন্সিল established as per the provision of constitution mane hudise simply constitutional body kuntu right so interstate council eta amar constitutional body hoy fundamental right money bill and constitution amendment to randipe hudise fundamental right money bill and constitution amend koribo nuaribo neki ordinance okay yate to money bill aru apunar constitutional amendment or kotha kwai nai no ordinance ahibo ketia ordinance ahibo jetia session mane hoba sessionot na thakibo right hoba sessionot jetia na thakibo tetia jodi প্ৰেসিডেন্ট এনেকুৱা দেখিছে যে আৰ্জেন্সি আহিছে মই এখন অৰ্ডিনেন্স আনি পিনে এইখিনি ৰুলস লাগু কৰি দিব লাগে তেতিয়া আহিব সো তাত মানি বিলৰ কথাটো একদমে নাহে ৰাইট ইয়াতে ইন্টাৰষ্টেট কাউন্সিল ইট ইজ এ absolutely constitutional body সংবিধানত ইয়াক মেনশন আছে নেশনাল সিকিউৰিটি কাউন্সিল নো এটো এক্সিকিউটিভ মানে গভৰ্ণমেন্টৰ বডি হয় আৰু জোনাল কাউন্সিল ইজ নট এ constitutional body because zonal council ahise state reorganization act 1956 or dara yate apunaloke eta kotha etu option number A hobo correct only one okay so yate eta kotha ami mon koribo lage je jitu zonal councilor amak kotha koise etu ami classot bahut keibar moi discuss korisu zonal councilor karone prothomote kintu jikhon state reorganization act asile সেই একখনৰ জৰিয়তে কিন্তু কি হৈছিলে
আমাৰ নৰ্থ ইষ্টাৰ্ণ জোনাল কাউন্সিল তাত নাছিলে, এইটো আপোনালোকে মন কৰিব। ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্টত নৰ্থ ইষ্টাৰ্ণ জোনাল কাউন্সিল নাছিলে। অ'কে, নৰ্থ, চাউথ, ইষ্ট, ৱেষ্ট আৰু চেণ্ট্ৰেল, এই 5টা জোনাল কাউন্সিলহে আছিলে। পিছত নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট আহিছে, অহাৰ পিছত আমাৰ নৰ্থ ইষ্টৰ জোনাল কাউন্সিল বনিছে। চ' এনেকুৱাও কুৱেশ্যন আহিব পাৰে কেতিয়াবা যে অৰিজিনেলি যেতিয়া ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্টখনৰ মতে কেইটা জোনাল কাউন্সিল আছিল, ঠিক আছে। চ' তাতে আপোনালোকে লিখিব 5টা জোনাল কাউন্সিল। এইটো ডাইৰেক্ট ইণ্টাৰষ্টেট কাউন্সিলৰ ৱেবছাইট হয়। ইয়াত আপোনালোকে ডাইৰেক্টলি দেখিব মেম্বাৰ, মই গোটেইখিনি দি দিছোঁ ইয়াতে, ঠিক আছে। গোটেইখিনি দিয়া আছে আণ্ডাৰ আৰ্টিকল 263। আণ্ডাৰ আৰ্টিকল 263 ইয়াতে ইণ্টাৰষ্টেট কাউন্সিলৰ কথা কোৱা হৈছে। অ'কে, কাউন্সিলত কোন কোন থাকিব চাওক। প্ৰাইম মিনিষ্টাৰ এজ চেয়াৰমেন, এইখিনি কিন্তু ইম্পৰ্টেণ্ট হয়, খুব ইম্পৰ্টেণ্ট। এনেকুৱা কুৱেশ্যনটো আহে, এটা হ'লেও আহিব। প্ৰাইম মিনিষ্টাৰ থাকিব এজ চেয়াৰমেন, চিফ মিনিষ্টাৰ থাকিব ইয়াতে মেম্বাৰ্ছ, আৰু চিফ মিনিষ্টাৰ অফ অল ষ্টেট মেম্বাৰ হিচাপে থাকিব। চিফ মিনিষ্টাৰ অফ ইউটি হেভিং লেজিছলেটিভ এছেম্বলি এণ্ড এডমিনিষ্ট্ৰেটৰ অফ ইউটিজ নট হেভিং লেজিছলেটিভ এছেম্বলি। ইয়াতে কেনেকুৱা অপশ্যন আপোনালোকক বনাব পাৰে জানেনে? যে প্ৰথমটোতো ক'ব যে প্ৰাইম মিনিষ্টাৰ চেয়াৰমেন হিচাপে থাকিব আৰু ষ্টেটছৰ চব CM মেম্বাৰ হিচাপে থাকিব। তাৰপিছত কৈ দিব যে ইউটিজ হেভিং লেজিছলেটিভ এছেম্বলি সেইখিনি মেম্বাৰ হিচাপে থাকিব। কিন্তু ইয়াতে মন কৰিবলগা কথা, CM অফ ইউটিজ হেভিং লেজিছলেটিভ এছেম্বলি along with the administration of UTs does not having legislative assembly, গোটেইখিনি কিন্তু ইয়াতে মেম্বাৰ হিচাপে থাকিব পাৰিব, ঠিক আছে। এইটো মনত ৰাখিম। আৰু এটা কথা, 6 মিনিষ্টাৰ অফ কেবিনেট ৰেংক ইন দ্য ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰ নমিনেটেড বাই PM, তেখেতসকলো থাকিব এজ মেম্বাৰ্ছ। চ' ইট ইজ এ ভেৰি মাছ কনষ্টিটিউচনেল বডি। অল ৰাইট, জোনাল কাউন্সিলত এইখিনি মন কৰিম। জোনাল কাউন্সিলত আমি কাক দেখোঁ এজ চেয়াৰমেন? ইউনিয়ন হোম মিনিষ্টাৰ। ইউনিয়ন হোম মিনিষ্টাৰক আমি দেখোঁ জোনাল কাউন্সিলৰ চেয়াৰমেন হিচাপে। অল ৰাইট, আৰু কোন কোন থাকিব? ইউনিয়ন মিনিষ্টাৰ টু বি নমিনেটেড বাই প্ৰেচিডেণ্ট, যিটোৱে আমি ক'লোঁ ইউনিয়ন হোম মিনিষ্টাৰ। আৰু সেই জোনটোত থকা যিখিনি ষ্টেটছ, ছাপ'জ আমাৰ নৰ্থ ইষ্টাৰ্ণ জোনাল কাউন্সিলৰ কাৰণে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনিৰ CM এবছৰত এজন CM ৰটেশ্যন ৱাইজ মেম্বাৰ, মানে ভাইচ চেয়াৰমেন হিচাপে বহিব, ঠিক আছে। ভাইচ চেয়াৰমেন হিচাপে বহিব। ডান। অ'কে, where any union territory is included in the zone, not more than 2 members from each such territory to be nominated by the president. Okay, so এইখিনি আমি গম পালো। তাৰপিছত ইয়াতে আৰু এটা কথা মন কৰিবলগীয়া যে ইয়াতে আৰু কোন কোন থাকিব জানেনে? 1 person nominated by নীতি আয়োগ। নীতি আয়োগে এজন পাৰ্চন নমিনেট কৰিব। চিফ ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ ইচ ষ্টেট ইনক্লুডেড ইন দ্য জোন, চিফ ছেক্ৰেটাৰীজন থাকিব গভৰ্ণমেণ্টৰ। এইবাৰ চাউণ্ড আহিছেনে? এবাৰ থামছ আপ এটা দি দিব।
Am I audible now? এবাৰ thumbs up এটা লাগে এজনৰো যদি thumbs up আহি যায় start কৰিব পাৰো আহিছে না ঠিক আছে ওকে ওকে তাৰ পিছত চাব consider the following statement ইয়াতে দিয়া আছে Constitution of India explicitly mentioned that in certain sphere of governor of a state acts in his or her own discretion খুব interesting question মন দি শুনিব President of India can of his or her own reserve a bill passed by state legislature for his or her consideration without it being forwarded by the governor of the state concerned. Yate second first statement to ami jam but second statement to apunaloke mon korok je yate koise je president directly loi lobo pare aru yate apunaloke nabhabibo je president hoy loi lobo pare sage no president or ta jetia state or phalor por ekhon state bill jabo that must be go via governor মনত ৰাখিব এইটো কথা ফায়া গভৰ্ণৰে যাব লাগিব বিলখন এনেকুৱা নহয় যে প্ৰেসিডেন্টে ডাইৰেক্টলি লৈ লৈছে নো ইট মাস্ট বি গো ভায়া গভৰ্ণৰ ওকে সো এইটো তো ইনকাৰেক্ট হৈ গল উইদাউট বিং ফৰৱাৰ্ডেড বাই গভৰ্ণৰ নো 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 এইটো হ'ব নোৱাৰে তাৰপিছত কৈছে এক্সপ্লিচিটলি মেনশন এতিয়া কথাটো হ'ল যে গভৰ্ণৰৰ কিছুমান আমি এনেকুৱা পাৱাৰ দেখো য'ত গভৰ্ণৰৰ অকমান ডিসক্ৰিপশন দেখো Right. So, governor kisuman constitutional discretion ase. ঠিক আছে? Situational discretion o ase, constitutional discretion o ase. Apunaloke jodi mon kore, tetia apunaloke gom pabo je governor reserve kori rakhibo pare. President ruler homoyot governor report to one of the major criteria dhora hoy president rule applicable or khetrot applicable koribo ne nai hetu khetrot. Gotike yes explicitly mention ase. Governor or discretion kisuman. ঠিক আছে? So option number 1 number statement will be correct. ঠিক আছে? ইয়াতে গুটেইখিনি দিছো ইয়াতে এটা কথা আপোনালোকে মনত ৰাখিব যে আৰ্টিকল প্ৰেসিডেন্ট 74 আৰ্টিকল কেতিয়াও না পঢ়িব বহুত লাগিব 74 আৰ্টিকলত কোৱা হৈছে যে প্ৰেসিডেন্ট shall কি কৰিব লাগে প্ৰেসিডেন্টে aid and advice council of minister headed by pm সদায় aid and advice ত কাম কৰিব সেম গভৰ্ণৰৰ কাৰণে এই কথাটো কৈছে যে গভৰ্ণৰেও কি কৰিব লাগিব council of minister cm এ যাক হেড কৰিব আৰু তেখেতসকলৰ aid and advice ত গভৰ্ণৰে কাম কৰিব কিন্তু ইয়াতে এটা ধুনিয়া কথা ইয়াতে কৈছে সেই কাৰণে কি জানেনে সেই কাৰণে কি কৰিব লাগে আমি সদায় আৰ্টিকলটোত পাৰ্টিকুলাৰলি কি লিখা আছে হেতু বহুত ম্যাটাৰ কৰে ইয়াতে লিখা আছে except in so far as he is by or under this constitution required to exercise his function or any of them in his or her discretion tia kole kisuman eniko exceptional situation ase jot governor nijor discretion use koribo paribo thik ase yate tatu koa hoise the decision of the governor in his discretion shall be final ঠিক আছে shall be final এতিয়া কথাটো হল হেইটোৱে মই কৈছিলো যে গভৰ্ণৰৰ কিছুমান ক্ষেত্ৰত আমি এনেকুৱা দেখো যে গভৰ্ণৰৰ অকমান ডিসক্ৰিপশন আছে যেনেকৈ ফৰ এক্সাম্পল প্ৰেসিডেন্ট ৰুলৰ সময়ত যে গভৰ্ণৰে ৰিপৰ্টটো দিলে ৰিপৰ্টটো ডাইৰেক্টলি দি দিব পাৰে ন যে এইখন ষ্টেটৰ কনস্টিটিউশনাল মেচিনাৰী ফেইল হৈছে গতিকে এইখন ষ্টেটত প্ৰেসিডেন্ট ৰুল লাগে ৰাইট So, governor discretion কিছুমান constitutional discretion আমি দেখা পাও আৰু হেতু explicitly সংবিধানত মেনশন আছে কোড article 163 I hope I am clear to you all now আৰু কিবা যদি ডাউট থাকে হৰু সাহৰু আপোনালোকে সুধিব ওকে এইটো মানে একদম ইজিয়েষ্ট কোৱেশ্চন এইটো কোৱেশ্চনত মই অকমান টাইম ওয়েষ্ট নকৰো কাৰণ এজ এ পলিটি ষ্টুডেন্ট আপোনাৰ এতিয়ালৈকে তো ইখিনি বস্তু ক্লিয়াৰ হৈ যাব লাগে যে ফান্ডামেন্টাল রাইট কোনটো হয় ডিপিএসপি কোনটো হয় ফান্ডামেন্টাল ডিউটিজ কোনটো হয় এইখিনি তাৰ মানে আপোনালোকৰ বেসিক একদম এবিসিডি পলিটিৰ যেটো কয় আৰু হেনেকুৱা কোৱেশ্চন এটো কোৱেশ্চন আহিছে সো ইট ইজ এ ভেৰি ইজি কোৱেশ্চন all the three will be correct answer separation of judiciary from executive এটো আমি আৰ্টিকল 50th directly দেখা পাও valuing and preserving rich heritage এটো fundamental duty very correct prohibition of employment of children below the age of 14 years in factories fundamental right article 24 so all of the three are correct option number C
ওকে নেক্সট কুৱেশ্যন এইটো এটা খুব মন কৰিব লগা আৰু খুব ইণ্টাৰেষ্টিং কুৱেশ্যন আৰু আমি আপোনালোকে হয়তো এতিয়ালৈকে যিমানখিনি PYQ আপোনালোকে দেখিছে 5th schedule 6th schedule UPSC APSC এটা ফেভৰেট টপিক হয় গতিকে এইটো ক্ষেত্ৰত আপোনালোকে একদম ক্লিয়াৰ থাকিব লাগে 5th schedule আৰু 6th scheduleৰ ক্ষেত্ৰত একদম আৰ্টিকলৰ পৰা ষ্টাৰ্ট কৰি ইয়াতে চাব কি কুৱেশ্যনটো সুধিছে with reference to the constitution if an area in a state is declared as schedule area under ইয়াতে কি কৈছে 5th schedule right ইয়াতে 6th scheduleৰ কথা কোৱা নাই 6th scheduleত কোন কিখন ষ্টেট আছে আপোনালোকে জানে আমাৰ অসম এখন ৰাইট ATMM কৰি আমি মনত ৰাখিব পাৰো গতিকে হেতু বাৰু পিছত হ'ব কিন্তু আমাক এই কুৱেশ্যনটোত পাৰ্টিকুলাৰলি 5th scheduleৰ কথা কৈছে ৰাইট সো প্ৰথমটো স্টেটমেন্ট কৈছে state government loses its executive power in such areas and a local body assumes total administration state government executive power lose কৰি দিব আৰু local body লৈ ল'ব এটো কাৰেক্ট হ'ব পাৰে নেকি আপোনালোকৰ ফালৰ পৰা এবাৰ আনসাৰটো দিয়াটো বিচাৰিছো তাৰ পিছত Union government can take over the total administration of such areas under certain circumstances on the recommendation of governor. এইটো মই বিচাৰিছো আপোনালোকে অকমান attention ইয়াতে দিয়ক বিশেষকে কাৰণ এইটো এটা debatable question হয় কিন্তু debatable হয় কেনেকৈ debatable হয় ইয়াতে কৈ দিলে Union government can take over the total administration মন দি শুনিব total administration বুলি যদি কলে আমাৰ মাইন্ডত এতিয়া আহিব পাৰে আচ্ছা total administration article 355 ত আছে যে ইউনিয়ন গভৰ্ণমেণ্টে কি কৰিব পাৰে ইউনিয়ন গভৰ্ণমেণ্টে ষ্টেট এখনক প্ৰটেক্ট কৰিব লাগিব তো প্ৰটেক্ট যদি কৰিব লাগে তেতিয়া হলে প্ৰেসিডেন্ট ৰুল লগাই 356 লগাই কি কৰিব পাৰে কন্ট্ৰোল ল'ব পাৰে কিন্তু কোৱেশ্চনটো আহিলে আমি পলিটিত কিছুমান এনেকুৱা কোৱেশ্চন আপোনালোকে দেখা পাইছে সাগে যে interlink কৰি খুদে যে reference to this schedule বা reference to this article এইটো কেনেকুৱা হ'ব আমি কিন্তু কোৱেশ্চনটো মন কৰিব লাগিব with reference to আমাক কোনটো কথা কৈ আছে 5th scheduleৰ কথা কৈ আছে যে 5th scheduleৰ ক্ষেত্ৰত ইউনিয়ন গভৰ্ণমেণ্টে জানো টোটাল এডমিনিষ্ট্ৰেচন হাতত তুলি ল'ব পাৰে কি হ'ব আপোনালোকৰ মতে আনসাৰ আপোনালোকে দিছে বি ওকে লেটস সি ইয়াৰে কাৰেক্ট আনসাৰ কি হয় ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপশন নম্বৰ ডি কি আছে চাওক neither 1 nor 2 কেনেকৈ neither 1 nor 2 হল যে ষ্টেট গভৰ্ণমেণ্টে এক্সিকিউটিভ পাৱাৰ হেৰাই নেপেলায় কেনেকৈ পেলাব আৰু ইয়াতে কৈছে যে লোকেল বডি এজিউমছ টোটেল এডমিনিষ্ট্ৰেশ্যন নট কাৰেক্ট গভৰ্ণৰে প্ৰেসিডেন্টৰ বিহাফত এডমিনিষ্ট্ৰেশ্যন চলাই থাকিব আৰু তাত ষ্টেট গভৰ্ণমেণ্টৰ এক্সিকিউটিভ পাৱাৰ থাকিব বাট গভৰ্ণৰে হেতু কনভে কৰিব মানে গভৰ্ণৰে এজিউম কৰিব বাট এনেকুৱাটো নহয় আমি কিবা লোকেল বডিক দি দিছো টোটাল এডমিনিষ্ট্ৰেশ্যন নো কে কোটো মেনশন নাই হেতু কথা তাৰ পিছত কৈছে ইউনিয়ন গভৰ্ণমেণ্ট ক্যান টেক ওভাৰ টোটাল এডমিনিষ্ট্ৰেশ্যন এইটো আপোনালোকে ভুল নকৰিব কাৰণ প্ৰেসিডেন্ট ৰুল এটা বেলেগ হয় চ্যাপ্টাৰে বেলেগ হেতু আমি কি পঢ়ি আছো 5th scheduleৰ কথা 5th scheduleত কৈছে টোটাল এডমিনিষ্ট্ৰেশ্যন ল'ব নোৱাৰে হা ইউনিয়ন গভৰ্ণমেণ্টে ডাইৰেক্টিভ দিব পাৰে বাট টোটাল এডমিনিষ্ট্ৰেশ্যন কেনেকৈ ল'ব পাৰে নোৱাৰে আৰু এটো বেসিকলি আমি কেনেকৈ দেখো যেটো 5th scheduleৰ আমাৰ যিখিনি কন্ডিশনস আছে তাৰ সেকশন 3 ক্লিয়াৰলি মেনশন আছে কি মেনশন আছে চাব যে গভৰ্ণৰ অফ ইচ ষ্টেট হ্যাভিং schedule areas therein shall annually or whether so required by the president make a report to the president regarding the administration of schedule area in the state and the executive power of the union shall extend to giving direction very important হেই কাৰণে কৈছো যে কি লিখা আছে হেতু পঢ়াটো বহুত ইম্পৰ্টেন্ট কাৰণ ইয়াতে ক্লিয়াৰলি লিখা আছে আপোনালোকে চাওক power executive power of the union shall extend to giving direction to the state as to the administration of said areas ইয়াতে কত আমি দেখা নাপালো যে টোটাল এডমিনিষ্ট্ৰেশ্যন লৈ ল'ব পাৰে ঠিক আছে টোটাল এডমিনিষ্ট্ৰেশ্যন লৈ ল'ব পাৰে টোটাল এডমিনিষ্ট্ৰেশ্যন লৈ ল'ব পাৰে বুজি পাইছে আই হোপ মই আপোনালোকৰ পইণ্টটো ক্লিয়াৰ হৈছে ইয়াতে কাৰণ এতিয়া বুজি পালে ন
কাৰণ এইটোত আপোনালোকে এইটো মাইণ্ডত নানিব যে প্ৰেচিডেণ্ট ৰুল লাগিলেতো এডমিনিষ্ট্ৰেশ্যন লৈ লয় কিন্তু আমি প্ৰেচিডেণ্ট ৰুলৰ কথাই কোৱা নাই আমি কথা পাতি আছোঁ 5th শিডিউলৰ ৰাইট ওকে তাৰ পিছত আৰ্টিকেল 244 আৰ্টিকেল 244ত কি মেনশ্যন আছে এডমিনিষ্ট্ৰেশ্যন টু দ্য শিডিউল এৰিয়া ইয়াৰে ক্লজ 1ত আমি দেখিম যে 5th শিডিউল shall apply to the administration and control of scheduled areas and scheduled tribe okay ইয়াতে কত কিন্তু মেনশন নাই 5th শিডিউলত কোন কেইখন ষ্টেটৰ এৰিয়া ইনক্লুড হৈ আছে ৰাইট ইয়াতে কত মেনশন নাই সেই কাৰণে আপোনালোক যদি কয় আৰ্টিকেল 244 ক্লজ 1ত ক্লিয়াৰলি মেনশন আছে যে 5th শিডিউলৰ আন্ডাৰত কোন কেইখন ষ্টেট আহিব নো ইয়াতে ক্লজ 1ত কি কৈছে জানে নে যে এনি এৰিয়া শিডিউল এৰিয়া বা শিডিউল ট্ৰাইব মানে এসসি এসটি পপুলেশন থাকা এৰিয়া ডিক্লেয়াৰ কৰিব পাৰে বাট আদাৰ দেন দ্য ষ্টেটস অফ দিস আসাম মেঘালয় ত্ৰিপুৰা মিজোৰাম যেটো আমি 6th শিডিউলত দেখো যেটো 244 ক্লজ 2ত লিখা আছে 244 clause 2 লিখা আছে যে provision of the 6th schedule shall apply to the administration of tribal areas in state of Assam, Meghalaya, Manipur, Tripura, Mizoram. বুজি পাইছে কথাটো কি কব বিচাৰিছো ইয়াতে clause 1ত কত মেনশন নাই স্টেট কিখনৰ clause 1ত জাস্ট মেনশন আছে যে আপোনালোকে এইখন স্টেট বাদ দিয়ক আসাম মেঘালয় ত্ৰিপুৰা মিজোৰাম এইখনক বাদ দি 5th schedule applicable হ'ব যত হেতু প্ৰেসিডেন্টে ডিসাইড কৰিব আৰু ক্লজ 2ত এইটো লিখা আছে যে 6th শিডিউল এপ্লিকেবল হ'ব এইখন ষ্টেটৰ কাৰণে আৰ্টিকেল 244 ক্লজ 1 ক্লজ 2 ভেৰি ইম্পৰ্টেন্ট মনত ৰাখিব শিডিউল এৰিয়া লৈ ঠিক আছে শিডিউল এৰিয়া লৈ নেক্সট কোৱেশ্চন এইটো এটা খুব ইন্টাৰেষ্টিং ধুনিয়া কোৱেশ্চন একদম বেসিকৰ পৰা সুধিছে এইটো কোৱেশ্চনত সুধিছে যে subjects under the constitution of India এই গিটা সাবজেক্ট দিছে কিন্তু সাবজেক্ট গিটা সোৱাৰ আগতে আমাক কি সুধিছে হেতু আমি চাম কনস্টিটিউশনাল এমেন্ডমেন্ট যেটো আমি আৰ্টিকেল 368 আপোনালোকে যদি পলিটিৰ কোনবাটো আৰ্টিকেল এনেকে সুধে যে মেম কোনটো আৰ্টিকেল একদম মাইন্ডত মুখত থাকিব লাগে 368 এনি টাইম ইউজ হ'ব 368 পাৰ্লিয়ামেন্টৰ পাৱাৰ টু এমেন্ড দা কনস্টিটিউশন এতিয়া আমি জানো তাত বেলেগ কিছুমান মেজৰিটি থ্ৰু দি আমি পাস কৰিব লাগে সিম্পল মেজৰিটি থাকে স্পেশাল মেজৰিটি থাকে স্পেশাল মেজৰিটিৰ আৰু ভালেগিটা টাইপ থাকে স্পেশাল মেজৰিটি এটো আমাৰ থাৰ্ড টাইপৰ মেজৰিটি টু সুধিছে যেটো হল ratification by the legislature of not less than 1/2 of the state is required before presenting the bill to president for assent মই এটা কথা আপোনালোকক ৰিভাইজ কৰাই দিব বিচাৰিছো যে যেতিয়া আমি আৰ্টিকেল 368 ৰ আন্ডাৰত আমি যেতিয়া মেজৰিটি খিনি পঢ়িম তাত প্ৰথমটো আমি পঢ়িম স্পেশাল মেজৰিটি ৰাইট স্পেশাল মেজৰিটি পঢ়িলো সেকেন্ডটো আমি পঢ়িম এইটো বাৰু সিম্পল মেজৰিটি হয় এইটো পঢ়িলো আমি সৰি under article 368 এটা থাকিব আমাৰ সিম্পল মেজৰিটি ৰাইট সিম্পল মেজৰিটি এটো টেনশন না অৰ্ডিনাৰি বিলবোৰ সিম্পল মেজৰিটিৰে পাৰ হৈ যাব সেকেন্ডটো থাকিব আমাৰ স্পেশাল মেজৰিটি যত আমাক 2/3 of the present and voting plus 50% of the total more than 50% of the total population total member Third to থাকিব আমাৰ এইটো স্পেশাল মেজৰিটি দ্যাট মিন্স আমি পাৰ্লিয়ামেন্টত হে স্পেশাল মেজৰিটিটোৱে লাগিব প্লাস ইয়াতে মন কৰিব more than 50% of states ratification এই বস্তুটো আমাক কেতিয়া লাগে জানে নে এই বস্তুটো আমাক লাগে যদি আমি কিবা সেন্টার স্টেটৰ ৰিলেশন চেঞ্জ কৰিব গৈ আছো এমেন্ড কৰিব গৈ আছো কাৰণ আমি জানো আমাৰ পলিটি এটা ফেডাৰেল স্ট্ৰাকচাৰ ফলো কৰে দ্যাট মিন্স ডিভিজন অফ পাৱাৰ ইয়াতে আছে সেন্টাৰ স্টেটৰ মাজত পাৱাৰ ডিভাইড হৈ আছে যদি তেনেকুৱা আমি কিবা এটা প্ৰভিজন চেঞ্জ কৰিব যাও it will be passed by this majority third number that means special majority হেতু পাৰ্লিয়ামেন্টত কৰিলে তাৰ পিছত স্টেটত পঠাব লাগিব এতিয়া কৈছে more than 50% of state
more than 50% আমাৰ 28খন ষ্টেট আছে যদি 28খন ষ্টেটৰ 14 + 1 that means 15খন ষ্টেটৰ ratification লাগিব ratification মানে 15খন ষ্টেটৰ বিধানসভাৰ পৰা simple majority ৰে ratify কৰি পঠাব লাগিব ঠিক আছে সো এইটো আছিল হোল ইস্যুটো তো এইটোৱে সুধিছে যে এই মেজৰিটিটো ইউজ কৰি আমি ওপৰত দিয়া কোনগেটা প্ৰভিজন ফলো কৰো সৰি yes এইগেটা প্ৰথমটো দিছে ইউনিয়ন লিষ্ট ইয়াতো আপোনালোকে কনফিউজ হ'ব পাৰে কনফিউজ কেনেকৈ হ'ব পাৰে যে মেম ইউনিয়ন লিষ্টত 7 শিডিউলৰ যেটো ইউনিয়ন লিষ্ট হেতুটো সেন্ট্ৰেলৰ পাৱাৰ থাকে তাত হয়নে তো তাতে আমাক কিয় ষ্টেটৰ ৰেটিফিকেশন লাগিব হেতুটো সেন্ট্ৰেল লিষ্ট হয় সেন্ট্ৰেল গভৰ্নমেন্টৰ পাৱাৰ আছে কিন্তু এটা কথা আপোনালোকে ইয়াতে মন কৰিব লাগিব যে যদি আমি ষ্টেটৰ লিষ্টৰ পৰা কিবা সাবজেক্ট যদি ইউনিয়ন লিষ্টত ট্ৰান্সফাৰ কৰি আছো তেতিয়াতো আমাক ষ্টেটৰ কনসাৰ্ন লাগিব তেতিয়া আমাৰ ফেডাৰেল স্ট্ৰাকচাৰ আমি এমেন্ড কৰিব বিচাৰি আছো তেতিয়া আমাৰ লাগিব সো ইট ইজ কাৰেক্ট extent of executive power of a state or executive power extent or kotha koi ase federal structure obviously lagibo third number to dise condition of governor office etia yate kisuman aspirant confuse hobo pare mane okoman mane trick koribo bisarisil je governor to state ot thake that means half of the state or ratification or provision hobo maybe no governor or khetrot a to ratification na lage conditions of governor office to parliamentor dara decide hobo thik ase so gom palu ami so 1 aru 2 hobo correct answer option number a will be the correct answer acha slow hoy ase niki thik ase okoman speed koru tetia hale reference to Indian Polity Governor of state is not answerable to any court for their exercise and performance of powers duties. Okay. Criminal proceedings shall be instituted or continued against the governor during his or her term of office. Members of state legislature not liable to any proceeding in any court in respect to anything. Yare ami option number D correct boli kom because yes governor or office ba duty perform kori thakar homoyot he is not answerable. Criminal proceeding governor aru presidentor karne nohobo mane office ot thaka homoy loike thik ase so yate kisu mane etu question uthai je criminal proceeding jodi apunaloke allow kora nai president aru governor or karne kintu presidentor karne etia ki enekwa hobo pare niki je governor president kiba ta crime korile tekhet hokolor uporot proceeding no hobo tenekwa no hoy until and unless he assumes the office tetia loike no hoy once he resigns but once he vacate but once he steps out of his office tetia hole kintu criminal proceeding start hoy jabo pare ba presidentor kane kintu impeachment or resolution o anibo para jay house or phalor pora কিন্তু গভর্নৰৰ কাৰণে তেনেকুৱা ধৰণৰ কোনো ইম্পিচমেন্টৰ ব্যৱস্থা দেখা নাই কাৰণ আমি জানো গভর্নৰে প্ৰেসিডেন্টৰ প্লেজাৰত অফিস হোল্ড কৰে দ্যাট মিন্স প্ৰেসিডেন্টে ৰিমুভ কৰিব সো ইয়াতো গভর্নৰৰ যেটো পজিশন আছে হেতু কোৱেশ্চন কৰা হয় যে গভর্নৰৰ ওপৰত আমি কোনো ধৰণৰ ৰিমুভেল প্ৰসেস দিয়া নাই ক্ৰিমিনেল প্ৰসিডিং কৰিব নোৱাৰা কৰি থৈ দিছো গতিকে গভর্নৰৰ ওপৰত হেতু কোৱেশ্চন কৰা হয় এনিৱেজ yes not liable to any court house of যিকোনো কথাৰ কাৰণে liable নহয় এবিলা parliamentarian hokolor karne eta immunity parliamentary privilege boli ami ko so 1 2 3 gutei geta hobo correct answer thik ase 1 2 3 gutei geta yate article 368 ekhini gutei khini moi jikhini kolu hikhini yate likha ase apunaloke ebar go through kori lobo moi apunalokor go through koribor karone yate disu 194 aru 105 okay tar pisot yate correctly match hudisile ministry huda hoisile so gutei khini yate ase answer kini but ulta bulta ke dia ase so national automotive board ministry of heavy industries koe board ministry of micro small and medium enterprise and national center for trade information ministry of commerce and industry so correctly match none okay yate moi আপোনালোকৰ মনত ৰাখিবৰ কাৰণে গুটেখিনি বস্তু দি দিছো ওকে
এইটো এটা কারেন্ট এফেয়ার কারণ আমি অকমান আগতে পঢ়ি আহিলো ন এমএমডিপি একখন এমএমডিআর একখন যিখন রেগুলেশন মানে 2023 এমেন্ড করা হয়েছিল আকো সো ইন্ডিয়া হ্যাজ জয়েন্ড দ্য মিনারেল সিকিউরিটি পার্টনারশিপ এজ এ মেম্বার ইয়েস ইট ইজ কারেক্ট ইয়াতে কৈছে ইন্ডিয়া ইজ রিসোর্স রিচ কান্ট্রি ইন all the 30 critical mineral that has been identified no gote 13 critical mineral amar nai ami bahut khini important mineral import koribo laga hoy Parliament in 2023 has amended Mines and Mineral Development Act yes exclusively auction the mining lease and composite license for certain critical mineral absolutely correct 1 and 3 will be the correct answer option number C okay option number C ইয়াতে মই গোটেইখিনি কারেন্ট এফেয়ার রিলেটেড কথা দি দিছো তার পিছত মেম্বার্স জুরি মেম্বার হুদিছে গান্ধী পিস প্রাইজৰ কাৰণে ইয়াতে প্রেসিডেন্টক গুছাই পিনে আপোনালোকে তিনিজনকে কারেক্ট কৰিব লাগিব পিএম সিজেআই লিডার অফ অপজিশন সো 2 3 4 কারেক্ট আনসার হ'ব ঠিক আছে আমি 2025 ৰ যিখিনি ইউপিএসসি প্রিভিয়াস ইয়ার কোয়েশ্চন আছিল হেখিনি কমপ্লিট কৰিলো এতিয়া লেটস মুভ টু 2024 ঠিক আছে আপোনালোকে গম পাইছে গুটেইখিনি কথা এবাৰ মই কমেন্ট সেকশনটো চাই লৈছো বাৰু কিবা আপোনালোকৰ ফালৰ পৰা আছে নেকি ওকে ঠিক আছে সো 2024 ৰ যিখিনি কোয়েশ্চন আছিল আমি এতিয়া স্টার্ট কৰো How many delimitation commission have been constituted by the government of India till December 2023? এইটো এইবাৰৰ একদম হট টপিক হয় delimitation continuously newsত আছিলে delimitation continuously newsত আছিলে এইটোৰ delimitationৰ বিষয়ে আপোনালোকে একদম ভালকে পঢ়ি যাব লাগে আৰু এইটো টপিক মই কারেন্ট এফেয়াৰত আপোনালোকক ভালকে কৰাম বাট তেতিয়ালৈকে আপোনালোকে জানি থব পাৰে যে delimitation commission এতিয়ালৈকে 4 বাৰ 4 টাইমছ এইবাৰ নতুনকে ফৰ্ম কৰাৰ কথা চলি আছে সো এইটো কৰিব লাগিব সো delimitation মানে কি হয় বাউন্ডাৰীবোৰ ৰিএডজাস্ট কৰা আৰু পপুলেশনৰ হিসাবত কোনখন ৰাজ্যৰ ফালৰ পৰা কিমান সিটস এলোকেট হ'ব এই গোটেইখিনি প্ৰসেছক আমি delimitation of constituencies সমষ্টিবোৰ নিৰ্ধাৰিত কৰি দিয়া according to বা based on the population of that state or that area so heituke ami delimitation no process boli kau etia article clearly mention ase article 82 aru article 170 clearly mention ase je parliament aru state legislature ok etu authority dia hoise je after every census delimitation commission formation koribo lagibo একটা নিব লাগিব একটা নিপিনে delimitation commission form koribo lagibo aru hey delimitation commission e delimitation exercise koribo right So, kintu etialoike amar Indiat only 4 bar delimitation commission mane ahi pine delimitation exercise hoise 1971 or census hisabot etiao kintu freeze hoi ase amar seats freeze hoi ase ঠিক আছে 1971 or census or hisabot so prothom 1952 1962 1972 আৰু 2002 73 কব পাৰে মানে এইগেটা ইয়াৰত delimitation commission act আহিছিলে তাৰ পিছত নেক্সট ইয়াৰ গেটা delimitation প্ৰেক্টিস কৰা হৈছে মানে delimitation এক্সাৰসাইজ কৰা হৈছে সো 4 বাৰ delimitation commission মানে ফৰ্ম কৰা হৈছে এক টানি পিনে কিন্তু ফ্ৰিজ কৰি কিয় দিয়া হল কাৰণ আমি পপুলেশন কন্ট্ৰোল কৰিব বিচাৰিছিলো আৰু হেইটোৰ কাৰণে আমি ফ্ৰিজ কৰি দিছিলো সো এতিয়া সাউথৰ ষ্টেটে যেতিয়া ওয়েল পাৰফৰ্ম কৰিলে পপুলেশন কন্ট্ৰোল কৰিলে তেতিয়া এতিয়া যেতিয়া delimitation হ'ব গৈ আছে সেন্সাস মতে তো পপুলেশন কমি গৈছে নৰ্থৰ বাঢ়ি গৈছে সো এটো এটা ইস্যু হৈ আছে যেটো আমি কারেন্ট এফেয়াৰত ভালকে ডিসকাস কৰিম কিন্তু তেতিয়ালৈকে আপোনালোকে মনত ৰাখিব যে delimitation এতিয়ালৈকে আমাৰ 4 বাৰ এক্সাৰসাইজ হৈছে ঠিক আছে 1971 অৰ সেন্সাসত ফ্ৰিজ কৰি দিয়া হৈছে
সিটছখিনি যেটো 543 সিটছৰ আমি কথা কওঁ ফ্ৰিজ কৰা আছে ঠিক আছে সো এতিয়া সেন্সাস হ'ব লাগিব সেন্সাস হোৱাৰ পিছত আকৌ ডিলিমিটেশন কমিশন ফৰ্ম কৰিব লাগিব ডান ইয়াতে কৈছে 8 শিডিউলৰ ভাষা 8 শিডিউলৰ ভাষা আৰু 8 শিডিউলত আমি জানো 22টা বৰ্তমান ল্যাঙ্গুৱেজ আছে 22টা ল্যাঙ্গুৱেজৰ ইয়াতে পাৰ্টিকুলাৰলি সুধিছে যে 71st এমেন্ডমেন্টেদি কোনকেইটা ল্যাঙ্গুৱেজ এড হৈছিল 71st এমেন্ডমেন্টেদি কোনকেইটা ল্যাঙ্গুৱেজ এড হৈছিল কোঙ্কণী মণিপুৰী নেপালী মেথলি এটো ইম্পৰ্টেন্ট কাৰণ আমি জানিব লাগিব যে কোনকেইটা অৰিজিনালি কিমানটা আছিল তাৰ পিছত কেতিয়া কোনটো এড হ'ল সো অৰিজিনালি আছিল আমাৰ 14টা ৰাইট ইয়াতে মই ক্লিয়াৰলি দি থৈ দিছো আপোনালোকে ধুনিয়াকে বুজি পাব 8 শিডিউলত বৰ্তমান 22টা ল্যাঙ্গুৱেজ আছে কিন্তু অৰিজিনালি আছিল ইয়াতে 14টা ল্যাঙ্গুৱেজ ঠিক আছে 14টা ল্যাঙ্গুৱেজ তাৰ পিছত সিন্ধি এখিনি অকমান ফ্যাকচুয়াল হয় মনত ৰখাটো উচিত সিন্ধি ল্যাঙ্গুৱেজ এড হৈছে 1967 ত ঠিক আছে তাৰ পিছত এইগিটা ল্যাঙ্গুৱেজ এড হৈছে 1992 যেটো আমি 71st amendment that is কোঙ্কণী মণিপুৰী আৰু নেপালী কোঙ্কণী মণিপুৰী আৰু নেপালী এটো দেখিলে নে কোঙ্কণী মণিপুৰী আৰু নেপালী এটো এড হৈছিল 71st amendment 1992 অৰিজিনালি আমাৰ কেইটা আছিল অৰিজিনালি 14টা ল্যাঙ্গুৱেজ আছিল তাৰ পিছত সান্থালী এড হ'ল সান্থালীৰ পিছত এইগিটা কোঙ্কণী মণিপুৰী নেপালী এড হ'ল আৰু দেন 2004ত বড়ো ডগৰী আৰু মাইথিলি সান্থালী এড হ'ল ঠিক আছে মাইথিলি সান্থালী এড হ'ল সো অপশন নম্বৰ এ উইল বি দা কাৰেক্ট আনসাৰ ইয়াতে ক্লাসিক্যাল ল্যাঙ্গুৱেজৰো মই গটেকিটা দি থৈ দিছো 11টা এগিটা প্ৰথমতে আহিছিল তামিল সংস্কৃত তেলেগু কন্নড়া মালায়ালম ওড়িয়া তাৰ পিছত যোৱা বছৰ আমাৰ মাৰাঠী পালি প্ৰাকৃত আসামিজ বেংগলী টোটেল এতিয়া 11টা ল্যাঙ্গুৱেজ ইয়াতে আছে ডান ওকে নেক্সট এডুকেশন কারেক্ট সুধিছে powers of municipalities of power yes correct 9-8 আছে panchayat khini আছে 9 part 9 ৰ emergency provision part directly part huda hoise part to important hobo so part 18 ত দিয়া আছে আৰু provision related to amendment part 20 absolutely correct d option d 1 2 3 correct answer ইয়াতে দিয়া হৈছে which one of the following statement is correct as per constitution এটো এটা খুব ইন্টারেস্টিং কোয়েশ্চন এই কাৰণে ইয়াতে গুটেখিনি সাবজেক্টৰ কথা কোৱা হৈছে ৰাইট 7 শিডিউলত আমাৰ যিখিনি লিস্ট আছে ইউনিয়ন লিস্ট স্টেট লিস্ট কনকারেন্ট লিস্ট সেইখিনিৰ সাবজেক্ট সুধিছে গতিকে মই আপোনালোকক আনসাৰটো কোৱাতকে মই আপোনালোকক লিস্ট কেইখন দেখাব বিচাৰিম ইয়াতে আপোনালোকে চাওক ইউনিয়ন লিষ্টত বৰ্তমান I guess 100টা সাবজেক্ট আছে বৰ্তমান ঠিক আছে বৰ্তমান 100টা সাবজেক্ট আছে ইয়াতে আপোনালোকে ইউনিয়ন লিষ্টৰ এন্ট্ৰি 42 লক্ষ্য কৰক ইন্টাৰ ষ্টেট ট্ৰেড এণ্ড কমাৰ্চ আহিলে ইয়াতে ইন্টাৰ ষ্টেট ট্ৰেড এণ্ড কমাৰ্চ ইয়াতে আহিলে দেন ইয়াতে চাওক 81 এন্ট্ৰি 81 ত ক্লিয়াৰলি মেনশন আছে ইন্টাৰ ষ্টেট মাইগ্ৰেশ্যন ইন্টাৰ ষ্টেট কোৱাৰেণ্টাইন এইখিনি এই কাৰণে কনফিউজ কৰিব দিছে কাৰণ ইয়াতে ষ্টেট দেখি পিনে কিছুমানে ষ্টেট লিষ্টও টিক কৰি দিব পাৰে সো টিক কৰিবৰ কাৰণে এটো দিয়া হৈছে আৰু 85ত কৰ্পোৰেচন ট্যাক্স মেনশন আছে 85ত কৰ্পোৰেচন ট্যাক্স ইয়াতে মেনশন আছে গতিকে কোনটো হ'ব কারেক্ট আনসাৰ হ'ব ইন্টাৰ ষ্টেট কোৱাৰেণ্টাইন ইজ এ ইউনিয়ন সাবজেক্ট আন্ডাৰ ইউনিয়ন লিষ্ট এন্ট্ৰি কেইটা আমি দেখিলো এতিয়া বৰ্তমান 100টা আমাৰ ইউনিয়ন লিষ্টত সাবজেক্ট আছে ইয়াতে আপোনালোকে 97 যদিও দেখিছে বাট ইয়াতে কিছুমান এড কৰা হৈছে সো এড কৰি পিনে আমি 100টা টোটাল কাউন্ট এটা হয় ওকে এইটো আপোনালোকে মনত ৰখা উচিত 42nd এমেন্ডমেন্টক আমি কওই মিনি কনস্টিটিউশন বুলি 42nd এমেন্ডমেন্টত কি কৰা হৈছিল পাঁচটা এনেকুৱা সাবজেক্ট ট্ৰান্সফাৰ কৰা হৈছিল কোৰ পৰা কলৈকে ষ্টেট লিষ্টৰ পৰা কনকাৰেন্ট লিষ্টলৈকে সো ষ্টেট লিষ্টত আছিল 66টা সাবজেক্ট এই পাঁচটা লৈ গল কনকাৰেন্ট লিষ্টত ঠিক আছে
কনকাৰেণ্ট লিষ্টতো এইকেইটা আছে কনকাৰেণ্ট লিষ্টত থকা মানে ইয়াতে ষ্টেট আৰু চেণ্টাৰ কনকাৰেন্সত চলিব লাগিব মানে দুয়োটাৰে পাৱাৰ থাকিব চেণ্টাৰ ষ্টেট দুয়োটাই বনাব পাৰিব আৰু যদি কিবা ডিসপিউট হয় মানে ডিসএগ্ৰিমেন্ট হয় তেতিয়া চেণ্টাৰৰ লটোৱে প্ৰিভেইল কৰিব ৰাইট হেখিনি আমি জানো গতিকে এইকেইটা সাবজেক্ট দ্যাট ইজ এডুকেশ্যন ফৰেষ্ট weight and measures protection of wild animal and bird administration of justice এইকেইটা আপোনালোকে মনত ৰখা উচিত কিয় মনত ৰখা উচিত কেতিয়াবা এনেকেও সুধি দিব পাৰে 42nd amendment এদি এটো লৈ যোৱা হৈছে সো এতিয়া আমি যদি চাও এইখিনি হল আমাৰ যিখিনি কনকাৰেন্ট লিষ্টত আছে সেই কনকাৰেন্ট লিষ্টৰ সাবজেক্টস খিনি ইয়াতে দেখা পাইছো আমি 11 এন্ট্ৰি 11(8) administration of justice include ইয়াতে কৰিলে তাৰ পিছত আমি 17(8) দেখা পাইছো ফৰেষ্ট 17(b) দেখা পাইছো protection of wild animal and bird right তাৰ পিছত এইখিনি আমি দেখা পালো তো গুটেখিনি বস্তু 25 এন্ট্ৰি 25 এডুকেশ্যন ডাইৰেক্টলি ইয়াতে ক্লিয়াৰলি মেনশন আছে ওকে 33A এন্ট্ৰি weights and measures সো এইখিনি গম পালে স্লো হৈছে নেকি বাৰু আপোনালোকৰ স্লো লাগিছে নেকি কক নহলে মই ফাস্ট কৰি দিম ওকে তাৰ পিছত আন্ডাৰ হুইচ ফলোইং আৰ্টিকল এটো খুব ইজি কোৱেশ্চন ৰাইট টু প্ৰাইভেচি ফান্ডামেন্টাল ৰাইট বনোৱা হৈছে জানো আমি পুত্তস্বামী কেছ ভেৰি ফেমাস আৰু ভেৰি ইম্পৰ্টেন্ট পুত্তস্বামী কেছ 2017 তো যেতিয়া এটো কেছটো হৈছিলে সেই কেছটোৰ পিছত গুটেইখিনি আন্ডাৰ আৰ্টিকল 21 কি কৰা হৈছে ফান্ডামেন্টাল ৰাইট বনাই দিয়া হৈছে Okay, tar pisot what are the duties of chief of defense staff very important question eto ebar important ei karneu hobo because amar recently jitu incident hoi gol operation sinduror homoyot aru jitu india pakistanor war like situation eta create hoisile so tare karne jikhini defense or equipment hoy ba jikhini defense related information hikhini amar khub joruri hoi pore gotike education moi bhabu he karne khub dhunia eta question জিটোৰ পৰা আপোনালোকে এইটো বস্তু আয়ত্ত কৰিব পাৰিব ইয়াতে কৈছে যে আমি যেজন সিডিএস দেখো তেও এজ হেড অফ দা ডিপাৰ্টমেন্ট অফ মিলিটাৰী এফেয়াৰ তেৰ কি ডিউটি থাকে গটিকে প্ৰথমটো দিছে পাৰ্মানেন্ট চেয়াৰম্যান অফ চিফ অফ ষ্টাফ কমিটি ওকে তাৰ পিছত দিলে যে এক্সাৰসাইজ মিলিটাৰী কমান্ড ওভাৰ 3 সাৰ্ভিস চিফ যেটো আমাৰ আৰ্মি এয়াৰ ফোর্স নেভি Principal military advisor to the defense minister of all tri-service matter. Yare correct statement apunalokor mote kuntu hobo lage. Option number disse bahute. Option number D. Yes, very good. Option number D. Karon option number 2 to sauk yate exercise military command. Military command kar thakibo. Military command thakibo amar president of India. Because amar teo ki hoy Supreme Commander of our service, tri-service. Supreme Commander hoite, military Supreme Commander. So, military command, tinuta service, chief or uporotu kar thakibo, President of India, not CDS. ঠিক আছে? Not CDS. Yate jodi apunaloke Yes. Yate jodi apunaloke duties khini sai gutei khini dhuniake dia ase aru ইয়াৰ এইবিলাকৰ পৰাই মানে ডাইৰেক্টলি কোৱেশ্চন পিক কৰে হেড দ্য ডিপাৰ্টমেন্ট অফ মিলিটাৰী এফেয়াৰ এটোটো দিলে act as principal military advisor to honorable raksha mantri of all tri service matter defense minister or advisor hisabe teo thakibo okay tar pisot koise permanent chairman of the chief of staff committee education e that statement bonai disile 8 point administer the tri service organization agencies commands okay member of defense acquisition council very important defense acquisition council of head kune kore defense minister so tareu ejon member hisabe eu thakibo ekhet tar pisot military advisor to nuclear command authority etu screenshot to apnalokor kane bahut important hobo ha enekwa bostu bor eibar specially porhi jabo apnaloke tar pisot bring about jointness in operation logistic transport training support service communication repair and maintenance
গোটেইকেইটা তিনিওটা সাৰ্ভিসৰ এৰ ওপৰত থাকিব ensure optimal utilization of infrastructure and rationalize it through jointness among the service তিনিওটা সাৰ্ভিস আৰ্মি এয়াৰ ফোর্স নেভিৰ ভিতৰত যাতে এটা ইন্টিগ্ৰেট হৈ যাতে কামবোৰ হয় ঠিক আছে implement 5-year defense capital acquisition plan directly দি দিব পাৰে এইবিলাক 2-year roll on annual acquisition plan okay এইখিনি assign inter service prioritization to capital acquisition proposal আৰু bring about reform in the functioning of 3 services গোটেইখিনি এই গোটেইখিনি ডিউটিজ হয় আমাৰ কাৰ চিফ অফ ডিফেন্স ষ্টাফৰ অলৰাইট ঠিক আছে নেক্সট কোৱেশ্চন very important ethics committee ওপৰত কোৱেশ্চন হুদা হৈছিল কাৰণ তেতিয়া মানে মহুৱা মিত্ৰৰ যেটো কেছ আছিল হেইটোৰ কাৰণে নিউজত আছিল সো আমি জানো আমাৰ পাৰ্লিয়ামেন্টৰ কিছুমান কমিটিজ আছে ৰাইট লাইক কিছুমান কমিটিজ আছে পাব্লিক একাউন্ট কমিটি কমিটি অন পাব্লিক আন্ডাৰটেকিং এস্টিমেট কমিটি কিছুমান 24 আমাৰ ডিপাৰ্টমেন্টাল ষ্টেণ্ডিং কমিটিজ আছে 24 ডিপাৰ্টমেন্টাল ষ্টেণ্ডিং কমিটিজ আছে তাৰ পিছত বেলেগ বেলেগ এনেকুৱা কমিটি আছে এথিক্স কমিটি এখন আছে ৰাইট তো এথিক্স কমিটি ৰিলেটেড কোৱেশ্চন হুদা হৈছিল যে initially it was an ad hoc committee yes initially it was an ad hoc committee এখন আছিল এতিয়া ad hoc committee মানে কি হয় ad hoc committee মানে টেম্পোৰাৰি বেসিছত যিবিলাক কমিটি ফৰ্মেশন হয় আৰু ষ্টেণ্ডিং কমিটিবোৰ পাৰ্মানেন্ট নেচাৰৰ থাকে তো কৈছে যে এথিক্স কমিটিখন ad hoc আছিল প্ৰথমতে তাৰ পিছতই পাৰ্মানেন্ট কমিটি বনিলে আৰু only a member of Lok Sabha can make a complaint relating to unethical conduct of member of Lok Sabha no it is not correct কিয় কাৰেক্ট নহয় only লোকসভাৰ মেম্বাৰে এনেকুৱা নহয় বেলেগ কোনবা মানে ৰিপৰ্টাৰ হক বা বেলেগ মানুহেও কিবা যদি আনএথিক্যাল কন্ডাক্ট দেখিছে এথিক্স কমিটিত পেটিশন দিব পাৰে কমিটি cannot take up any matter which is sub judice মানে হল matter is under considerationত আছে matter is under consideration মানে জুডিশিয়াৰীৰ কনসিডাৰেশনত আছে যদি জুডিশিয়াৰীৰ কনসিডাৰেশনত আছে তেতিয়া হলে আৰু এথিক্স কমিটি এইটো মেটাৰ কিয় লব নলয় ইউজুৱেলি ঠিক আছে সো ইট ইজ কাৰেক্ট it is also correct 1 and 3 will be the correct answer option number C okay option number C no ma'am no ma'am kyo dile ba I hope আপোনালোকে পেন পেপাৰ লৈ বহি আছে আৰু ৰিভিজন খিনি কৰি আছে মোৰ বেছি ফাস্ট হৈছে নেকি বেছি স্লো হৈছে নেকি জনাই থাকিব মাজে মাজে বিকজ মইতো ইয়াতে কৈ গৈ আছো মই বেছিকে কমেন্টস লব পৰা নাই ওকে সো পাৰ্লিয়ামেন্টাৰী কমিটিজ বিলাক থাকে আপোনালোক কনফিউজ নহব পাৰ্লিয়ামেন্টাৰী কমিটিজ বেলেগ হয় ক্যাবিনেট কমিটিজ বেলেগ হয় ক্যাবিনেট কমিটিজ আঠখন ক্যাবিনেটৰ কাৰণে থাকে স্পেশালি পাৰ্লিয়ামেন্টাৰী কমিটিজ লোকসভা ৰাজ্যসভাৰ পাৰ্লিয়ামেন্টাৰী কমিটিজ কিছুমান থাকে ৰাইট পাৰ্লিয়ামেন্টাৰী কমিটিজ কিছুমান থাকে ইয়াতে এটা কথা মন কৰিব লগা আপোনালোকৰ মাইন্ডত কোৱেশ্চন আহিব পাৰে যে পাৰ্লিয়ামেন্টাৰী কমিটিজৰ মেম্বাৰ বিলাক কোন হ'ব বা মেম্বাৰ সকল কেনেকে মানে তাত যাব সো ইয়াতে মনত ৰাখিব ইলেক্টেডো হ'ব পাৰে ইলেক্টেড এমংস ইটস মেম্বাৰ সকলৰ পৰা ইলেক্টেড হ'ব পাৰে প্লাস নমিনেট মানে প্ৰিসাইডিং অফিচাৰে নমিনেট কৰিব পাৰে ৰাইট নমিনেট কৰিব পাৰে ইয়াতে ৰাজ্যসভাৰ যিখন এথিক্স কমিটি আহিছিল এটো 1997ত ফৰ্মেশন হৈছিল তাৰ পিছত লোকসভাৰ কাৰণে যিখন এথিক্স কমিটি আহিলে বহুত পিছত আহিলে এইখন আৰু 2000ত এইখনৰ ফৰ্মেশন কৰা হৈছিল তাৰ আগলৈকে এডহক কমিটি হৈ চলি আছিল ঠিক আছে ইয়াতে এথিক্স কমিটিত আপোনালোকে মন কৰিব there shall be a committee consisting of not more than 15 members মানে maximum 15 থাকিব পাৰে এনেকুৱা কোৱেশ্চন বিলাক আহিব পাৰে maximum 15 থাকিব পাৰে এতিয়া বৰ্তমান ৰাজ্যসভাৰ যিখন এথিক্স কমিটি আছে তাত 10 জন মেম্বাৰ আছে তো তেনেকুৱা maximum 15 লৈকে যাব পাৰে আৰু মই হেতু কথাই কলো ইয়াতে committee shall be nominated by speaker and shall hold office for term not exceeding 1 year ইয়াতে ক্লিয়াৰলি মেনশন আছে কিন্তু যেখিনি এথিক্স কমিটি হ'ব এথিক্স কমিটিত ডাইৰেক্টলি স্পিকাৰ আৰু চেয়াৰম্যানে নমিনেট কৰিব ইলেক্ট হৈ নাহে বাট বাকি বেলেগ কমিটি বিলাকত ইলেক্টেডো থাকে নমিনেটেডো থাকে দেন ইয়াতে মই কমিটি কিখন দি দিছো এইখিনি একদম
অফিচিয়েল ৱেবছাইট হয় আপোনালোকে কত বেলেগত যাব নালাগে ইয়াৰ পৰা পাব ৰাইট সো কমিটি অন পাব্লিক আন্ডাৰটেকিং এষ্টিমেট কমিটি পাব্লিক একাউণ্ট কমিটি মই এইটো আপোনালোকক সাজেষ্ট কৰিম যে এবাৰ কমিটিখিনি কিন্তু ভালকে পঢ়ি যাব ইয়াতে টোটেল মেম্বাৰ টেনিউৰ লোকসভাৰ পৰা কিমান থাকে ৰাজ্যসভাৰ পৰা কিমান থাকে গোটেইখিনি দিয়া আছে খুব ধুনীয়াকে ডিপাৰ্টমেণ্টেল ষ্টেণ্ডিং কমিটি 24 খন ডিপাৰ্টমেণ্টেল ষ্টেণ্ডিং কমিটি থাকে আৰু আদাৰ ষ্টেণ্ডিং কমিটি যেনেকৈ বিজনেছ এডভাইজাৰী কমিটি অন প্ৰিভিলেজ কমিটি অন এবচেঞ্চ অফ মেম্বাৰ সো বিভিন্ন ধৰণৰ পাৰ্লিয়ামেণ্টৰ কামবিলাক কৰিবৰ কাৰণে স্মুথলি কৰিবৰ কাৰণে এই কমিটিবিলাক গঠন কৰা হৈছে ৰাইট সো এই কমিটিবিলাক গঠন কৰা হৈছে তো ডিপাৰ্টমেণ্ট ৰিলেটেড পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটি যেটো আমি কৈছো 24 খন থাকে ৰাইট ইয়াতে কমিটি অন কমাৰ্চ কমিটি অন হোম এফেয়াৰ্ছ Committee on Human Resource Development, Committee on Industry, Committee on Science and Technology, Committee on Transport Tourism, Committee on Health Family Welfare. এই গোটেইবোৰ কমিটি ইয়াতে আছে ষ্টেণ্ডিং কমিটিজ এইবিলাক হয় আপোনালোকৰ কোনবা এজনে কমেন্ট দিছে मैम कल सुबह पनवेल निकलना है अच्छा হয় নেকি পনवेल যাব নেকি মানে কি হৈছে স্লো হৈছে ফাস্ট কৰিব লাগে ঠিক আছে বিজনেছ এডভাইজাৰী কমিটি এথিক্স কমিটি এইখিনি আপোনালোকে অকমান গো থ্ৰু কৰিব আৰু চাই ল'ব ভালকে ঠিক আছে ফাৰ্স্ট কৰিব লাগে মানে এনেকুৱা হৈ যায় যে কম্প্ৰমাইজ কৰিব মন নাযায় ন মানে কিবা এটা নোকোৱাকে ৰৈ যাব তো হেতু বিচৰা নাই তো সেই কাৰণে আপোনালোকে অলপ ধৈৰ্য সহকাৰে যেহেতু ময়ো ইয়াতে আপোনালোকৰ কাৰণে আছো গতিকে আপোনালোকেও এজ এস্পিৰেন্ট এখিনি অকমান ধৈৰ্য ধৰিব লাগে মোৰ মতে ওকে এনিৱেজ প্ৰভিজনাল প্ৰেসিডেন্ট কনস্টিটিউয়েন্ট এসেম্বলি প্ৰভিজনাল প্ৰেসিডেন্ট পিছতহে ৰাজেন্দ্ৰ প্ৰসাদ হ'ল প্ৰথমতে আছিলে আমাৰ ডক্টৰ সচিদানন্দ সিনহা ওকে গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট ইয়াতে হুদিছে এস্টাব্লিশমেন্ট অফ অল ইণ্ডিয়া ফেডাৰেশন ওকে অল ইণ্ডিয়া ফেডাৰেশন বনাব দিছে য'ত কি থাকিব ইন প্ৰভিন্সেস খিনি থাকিব যেটো আজিৰ দিনত আমি ষ্টেট বুলি কওঁ আৰু প্ৰিন্সলি ষ্টেটস খিনি থাকিব ইট ইজ কাৰেক্ট ডিফেন্স এণ্ড ফৰেন এফেয়াৰ ৱেৰ কেপ্ট আণ্ডাৰ দ্য কণ্ট্ৰোল অফ ফেডাৰেল লেজিসলেচাৰ সব ডিফেন্স আৰু ফৰেন এফেয়াৰ এই দুটা আছিলে আমাৰ ৰিজাৰ্ভ সাবজেক্টৰ আণ্ডাৰত সো ৰিজাৰ্ভ সাবজেক্টৰ আণ্ডাৰৰ খিনি ফেডাৰেল লেজিসলেচাৰত দিয়া নাই খিনি থাকে গভৰ্ণৰ জেনেৰেলৰ ডাইৰেক্ট কণ্ট্ৰোলত ঠিক আছে so it is incorrect option number A will be the correct answer okay ঠিক আছে article 368 article 368 ত মই বাৰে বাৰে কৈছো আপোনালোকে জি কিবা মনত ৰাখক না ৰাখক আৰ্টিকল 368 একদম মনত ৰাখিব আৰু আৰ্টিকল 368 এ কয় এমেন্ডমেন্ট মানে এডিশন ভেৰিয়েশন ৰিপিল তিনিউটা এড কৰিব পাৰে ভেৰি মানে আপুনি চেঞ্জ কৰিব পাৰে তা গুছাই দিব পাৰে ইয়েস এবসলিউটলি কাৰেক্ট 1 2 3 মই ইয়াতে অকমান পজ লৈ এটা কথা ক'ব বিচাৰিম যে যিখিনি আমাৰ 2022 মানলৈকে আমি খুব এটা এনালাইটিক্যাল কোৱেশ্চনছ বিলাক দেখা পাও মানে অকমান ডেফটত হুদিছে বাট আফটাৰ মানে বিফৰ 2021 কোৱেশ্চনছ খিনি অকমান ডাইৰেক্ট আছিল সো আমাৰ হিখিনিত বেছি টাইম না যায় সো এইখিনি কোৱেশ্চন মানে আপোনালোকে যদি কৰে এটা মেজৰ পাৰ্ট কভাৰ হ'ব ওকে ওকে এইটো এটা খুব ইন্টাৰেষ্টিং কোৱেশ্চন খুব ধুনিয়া কোৱেশ্চন ৰেসপেক্ট অফ মানি বিলৰ কোৱেশ্চন হুদিবই বেক সেকেন্ড मैम एडमिट कैटेगरी बेलेग आছিলে प्रॉब्लम होबो नेকি एग्जाम दिबले मोर फंटी তেনেকুৱা হল एडमिट कैटेगरी बेलेग आছিলে মানে মই বুজা নাই এবাৰ ভালকে ক'ব ওকে তেতিয়ালৈকে কোৱেশ্চনটো চাইলো আৰ্টিকল 109 মেনশন স্পেশাল প্ৰসিডিউৰ এইটো মই আপোনালোকক ক'ব খুজিম যে ইয়াতে আৰ্টিকল যেটো 110 মানে ডাইৰেক্টলি মানি বিলৰ provision দিয়া আছে যে মানি এখন ফাইনান্সিয়াল বিল মানি বিল কেতিয়া হ'ব যেতিয়া তাত ম্যাটাৰ ইনভলভ হ'ব এক্সপেন্ডিচাৰ ৰিলেটেড ট্যাক্স ৰিলেটেড ক্ৰেডিট গভৰ্নমেন্টৰ ক্ৰেডিট ৰিলেটেড গভৰ্নমেন্টৰ
যিখিনি বৰয়িং কৰে সেইবিলাক ৰিলে তো এইবিলাক ক্ষেত্ৰত এখন বিল মানি বিল বুলি কম সেই প্ৰভিজনবিলাক দিয়া আছে আৰ্টিকল 1110 মানে 110 কিন্তু আমাক কুৱেশ্যনটো সুধিলে আৰ্টিকল 109 স্পেচিয়েল প্ৰচিডিউৰ আছে ইয়েছ ভেৰি কাৰেক্ট কি স্পেচিয়েল প্ৰচিডিউৰ আছে যে মানি বিল এখন ৰাজ্যসভাত ইন্ট্ৰডিউচ হ'ব নোৱাৰে এইখিনি কথা খুব মন দি শুনিব মানি বিল এখন ৰাজ্যসভাত ইন্ট্ৰডিউচ হ'ব নোৱাৰে ওকে মানি বিল এখন ৰাজ্যসভাত পঠালে ৰাজ্যসভাই উইদিন 14 ডেজ ইয়াক ঘূৰাই পঠাব লাগিব এমেণ্ড কৰিব নোৱাৰে যদি এমেণ্ডমেণ্ট কৰিও দিয়ে সেইটো লোকসভাৰ ওপৰত যে লোকসভাই সেইটো লয় নলয় লোকসভাৰ মৰ্জি ৰিকমেণ্ডেশ্যন দিব পাৰিব বাট ইট কেনট এমেণ্ড ৰিজেক্ট কৰিব নোৱাৰে 14 ডেজৰ ভিতৰত ঘূৰাই পঠাব লাগিব ডান আৰু 14 ডেজৰ ভিতৰত যে ঘূৰাই নপঠায় লোকসভাই সেইখন পাছ হোৱা বুলি মানে প্ৰেচিডেণ্টৰ কাৰণে পঠাই দিব অলৰাইট তো এই ৰাজ্যসভা ৰিলেটেড যিখিনি প্ৰভিজন আছে মানি বিলৰ সেইখিনি দিয়া আছে 109ত চ' ইয়াতে এবছলিউটলি কাৰেক্ট ষ্টেটমেণ্ট এইটো অ'কে মানি বিল শ্বেল নট বি ইন্ট্ৰডিউচ ইন দ্য কাউন্সিল অফ ষ্টেট ইয়াতে UPSC কি কৰিছে কাউন্সিল অফ ষ্টেট লিখি দিছে চ' আপোনালোকে গম পায় কাউন্সিল অফ ষ্টেট মানে ৰাজ্যসভা ইয়েছ কাৰেক্ট ৰাজ্যসভাত এখন মানি বিল ইন্ট্ৰডিউচ হ'ব নোৱাৰে ৰাজ্যসভা কেন ইদাৰ এপ্ৰুভ দ্য বিল অৰ ছাজেষ্ট চেঞ্জেছ বাট কেনট ৰিজেক্ট ইট ভেৰি কাৰেক্ট এপ্ৰুভ কৰিব পাৰে চেঞ্জেছ ক'ব পাৰে বাট লোকসভাৰ ওপৰত থাকিব লোকসভাই মানে নে নামানে ঠিক আছে ৰিজেক্ট কোনো পধ্যে কৰিব নোৱাৰে amends to a money bill suggested by Rajya Sabha have to be accepted by Lokasabha ei matro moi kolu no have to be accepted enikwa kono kotha nai so 1 2 3 correct statement option number C okay etu eta khub dhunia question moi bhabu admit cast belega hil okay etu ami okoman pisot discuss korim etia flow to break nokoru okay ডিসকাস কৰিম আমি কথাটো ওকে ইয়াতে আকৌ কৈছো এইবাৰ আপোনালোকে ডিফেন্স ৰিলেটেড যিমানখিনি বস্তু হয় এইখিনি মন কৰিব লাগে কাৰণ ইয়াতে ডাইৰেক্টলি সুধিছে চাওক যে which of the following correctly means equivalent rank in the three defense service equivalent rank হয় কোন গেটা কব দিছে এই কোৱেশ্চনটো কৰাৰ আগতে এই কোৱেশ্চনটো ৰাইট হওক ৰং হওক এটো বেলেগ কথা আমি আগতে এখন চাৰ্ট চাও আৰু এইখন চাৰ্ট আপোনালোকে এইবাৰ কিন্তু একদম ভালকে চাই যাব ঠিক আছে একদম ভালকে চাই যাব ইয়াৰ পৰা ডাইৰেক্টলি কোৱেশ্চন হুদা দেখা পালো আমি সো ইন্ডিয়ান আৰ্মিৰ ৰেংকস এয়াৰ ফোর্স নেভি ওকে সো আমি ইন্ডিয়ান আৰ্মিৰ স্টাৰ্ট কৰো লেফটেনেণ্টৰ পৰা দেন ক্যাপ্টেন মেজৰ লেফটেনেণ্ট কলোনেল ব্ৰিগেডিয়াৰ মেজৰ জেনেৰেল লেফটেনেণ্ট জেনেৰেল জেনেৰেল ফিল্ড মাৰ্শাল একদম হাইয়েস্ট কি থাকিব ফিল্ড মাৰ্শাল একদম হাইয়েস্ট কি থাকিব ফিল্ড মাৰ্শাল আৰু একদম তলৰ ৰেংকটো হ'ব লেফটেনেণ্ট ঠিক আছে এটো হল ইন্ডিয়ান আৰ্মি ইন্ডিয়ান এয়াৰ ফোর্সত চাব আপোনালোকে প্ৰথমটো থাকিব ফ্লাইং অফিচাৰ দেন ফ্লাইট লেফটেনেণ্ট স্কোৱাড্ৰন লিডাৰ উইং কমান্ডাৰ গ্ৰুপ ক্যাপ্টেন এইবিলাক কিন্তু খুব নিউজত আছে এয়াৰ কমোডৰ Air Vice Marshal, Air Chief Marshal, Marshal of the Air Force. Okay? Marshal of the Air Force. আপোনালোকে আৰ্মিত যদি ফিল্ড মাৰ্শাল হিচাপত মনত ৰাখে সেকেন্ড এয়াৰ ফোর্সৰ কাৰণে মাৰ্শাল অফ দা এয়াৰ ফোর্স মনত ৰাখিলে হল আৰু একদম হেখৰটো হ'ব ফ্লাইং অফিচাৰ মানে একদম তলৰ ৰেংকটো তাৰ পিছত নেভিত চাওক সাব লেফটেনেণ্ট কমান্ডাৰ ক্যাপ্টেন কমোডৰে rear admiral vice admiral of the fleet etu hobo navy karone so eigetai equivalent rank amar hudisile je kuntu rankor tolot kuntu mane equal kun geta rank to ami ebar question to saw question to dise brigadier air commodore aru commander okay let's see in the chart brigadier air commodore আৰু কমান্ডাৰ আছে নেকি ইয়াতে কমান্ডাৰ নাই কমান্ডাৰ দুটা ঘৰ তলত আছে ৰাইট সো ইট ইজ নট কারেক্ট ইট ইজ ৰং তাৰ পিছত চাও মেজৰ জেনেৰেল এয়াৰ ভাইস মাৰ্শাল ভাইস এডমাইৰেল ওকে মেজৰ জেনেৰেল এয়াৰ ভাইস মাৰ্শাল আৰু
এইয়াতে থাকিলে ৰেয়াৰ এডমাইৰেল কিন্তু আমাক ৰেয়াৰ এডমাইৰেল দিয়া নাছিলে আমাক দিছিলে ভাইস এডমাইৰেল সো ইট ইজ অলসো ইনকাৰেক্ট কেনেকৈ কুৱেশ্যনবোৰ আহিছে দেখিছেনে তাৰপিছত মেজৰ স্কোৱাড্ৰন লিডাৰ লেফটেনেণ্ট কমাণ্ডাৰ ওকে মেজৰ স্কোৱাড্ৰন লিডাৰ লেফটেনেণ্ট কমাণ্ডাৰ ইট ইজ কাৰেক্ট সো অপশ্যন 3 মানে 3 নম্বৰ ষ্টেটমেণ্টটো কাৰেক্ট দেন লেফটেনেণ্ট কলনেল গ্ৰুপ কেপ্টেইন লেফটেনেণ্ট কলনেল ওকে লেফটেনেণ্ট কলনেল গ্ৰুপ কেপ্টেইন নাই গ্ৰুপ কেপ্টেইন এটা ঘৰ আগত কেপ্টেইন অলসো এটা ঘৰ আগত সো আমি এটো ইনকাৰেক্ট সো 3 only option D will be the correct answer yes আপোনালোকক কোনবাই কৈছে ইট ইজ এ টাফ ওয়ান yes টাফ ওয়ান সেই কাৰণে মই আপোনালোকক এই চাৰ্ট এইখন দিছো এইখন আপোনালোকে এইবাৰ I request everyone যে এইখন চাৰ্ট আপোনালোকে একদম আজিয়ে কি কৰিব টেবুলৰ আগত লগাই ল'ব কাৰণ 90% চান্স আছে এইখিনিৰ পৰা কুৱেশ্যন বনা কাৰণ আমি UPSC দেখিছো আগতে প্লাস as well as এইবাৰ এই বস্তুখিনি নিউজত আছে আমি জানিব লাগে যে আমাৰ যে অপাৰেশন সিন্দুৰৰ যিখিনি প্ৰেছ ব্ৰিফিং আছিল তাত যে দুজন লেডি আহিছিল তেখেতসকলৰ ৰেংকটো কি হয় আৰু কোনটো ৰেংকৰ ভিতৰত তেখেতসকল আহে তাৰ পিছত তিনিজন মানে চাৰিজন যে ফিল্ড মাৰ্শালো আছিল তাতে গতিকে সেই তেখেতসকল কোনটো ৰেংকৰ হয় সো ৰেংক ভেৰি ইম্পৰ্টেন্ট আপোনালোকে দেখিছেনে এইটো কেনেকুৱা টাফকে দিছে কুৱেশ্যনটো মানে মিলাব দিছে ইকুইভ্যালেন্ট কৰিব দিছে তিনিটা সাৰ্ভিসৰ সো দিস ইজ এ ভেৰি গুড কুৱেশ্যন একচুয়ালি আপোনালোকে এই বস্তুখিনি একদম মনত ৰাখিব Okay, moving to the next question. এইখন আকৌ আহি গল নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট 1971 আমি যে জোনাল কাউন্সিলটো পঢ়িলো তো আমি কৈছিলো ন অৰিজিনালি 5টা জোনাল কাউন্সিল আছে তাৰ পিছত এইখন এক্টৰ দ্বাৰা কি হল এইখন এক্টৰ দ্বাৰা আমাৰ কি হল 6টা মানে নৰ্থ ইষ্টাৰ্ণ জোনাল কাউন্সিলও গঠন কৰি দিয়া হল সো জোনাল কাউন্সিল ৰিলেটেড যদি আপোনালোকক খুদে বাকি 5টা আগৰ 5টা ষ্টেট ৰিঅৰ্গানাইজেচনৰ এক্টৰ থ্ৰু দি আহিছে আমাৰ নৰ্থ ইষ্টাৰ্ণ টু বেলেগকে নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এক্ট আহিছে ওকে হেতু মনত ৰাখিলে হল ইয়াতে উদিছে কাউন্সিল কম্প্ৰাইজেস অফ হুইচ অফ দ্য ফলোইং মেম্বাৰ ওকে গভৰ্ণৰ অফ দ্য কনস্টিটুয়েন্ট ষ্টেট ডান চিফ মিনিষ্টাৰ অফ কনস্টিটুয়েন্ট ষ্টেট 3 মেম্বাৰ্স টু বি নমিনেটেড বাই প্ৰেসিডেন্ট অফ ইণ্ডিয়া কোনটো হ'ব কাৰেক্ট আনসাৰ 4ত কৈছে হোম মিনিষ্টাৰ অফ ইণ্ডিয়া ইয়াতে যদি আমি ফ্লোত গুছি যাও ফ্লোত গুছি গলে কি হৈ যায় হোম মিনিষ্টাৰটো আমাৰ টিক কৰা যাব পাৰে কাৰণ কিন্তু আমি জানো হোম মিনিষ্টাৰজন চেয়াৰম্যান হয় ইয়াতে কাৰ কথা উদিছে মেম্বাৰ্স ৰাইট সো 1 2 3 কাৰেক্ট হ'ব সৰি yes 1 2 3 কাৰেক্ট হ'ব আমাৰ আনসাৰ অপশন এ ঠিক আছে অপশন এ ইয়াতে মই গুটেখিনি কৈ দিছো এই জোন গেটা আপোনালোকে চাব পাৰে নৰ্থ সাউথ ইষ্ট ওয়েস্ট সেন্ট্ৰেল নৰ্থ ইষ্টাৰ্ণ ওকে এইখিনি হৈছে আমাৰ ষ্টেট ৰিঅৰ্গানাইজেচনৰে এইখিনি হৈছে এনইসি এক্ট 1971 ওকে ইয়াতে গুটেখিনি নৰ্থ ইষ্টাৰ্ণ ষ্টেটস এলং উইথ সিকিম ইনক্লুড কৰা হৈছে সিকিমটো নাপাহৰিব সিকিমকো ইয়াতে ইনক্লুড কৰা হৈছে নেক্সট কুৱেশ্যনটো তেতিয়া নিউজত আছিল যিখন আমাৰ নাৰী শক্তি বন্ধন অধিনিয়ম 106th এমেন্ডমেন্ট দি আহিছিল তো ইয়াতে 33% ৰিজাৰ্ভেশন দিয়া হৈছে সো তাকেলৈ কুৱেশ্যনটো আহিছিল আৰু ফাৰ্স্ট ষ্টেটমেন্টটো দিলে যে প্ৰভিজন উইল কাম ইনটু ইফেক্ট ফ্ৰম 18th অফ লোকসভা ইট ইজ নট কাৰেক্ট ইট ইজ কিয় নট কাৰেক্ট 18th অফ লোকসভা দেখি আপোনালোকে টিক কৰিব পাৰে কিন্তু টিক নকৰিব বিকজ তাত ক্লিয়াৰলি মেনশন আছিল যে সেন্সাস হোৱাৰ পিছতহে এইখন এক্টৰ মতে ৰিজাৰ্ভেশনখিনি ইনক্লুড কৰা হ'ব ডান সো ইট ইজ ইনকাৰেক্ট 15 years থাকিব কাৰেক্ট there are provision for reservation of seats for scheduled caste women within the quota reserved for eto correct hobo so 2 and 3 will be the correct answer option number C yes borhia apunaloke khub dhunia participate kori ase very good okay writ of prohibition is an order issued by Supreme Court or High Court etia
বহুত এনেকুৱা ক্লাছত মই কুৱেশ্যন পাওঁ যে ৰিডখিনি মানে একদম টাফ লাগে বহুতৰ কাৰণ তাত লেংগুৱেজখিনি অকণমান চাগে টাফ লাগিব পাৰে ওকে কিন্তু ৰিডখিনি আপোনালোকে মই বিচাৰোঁ ক্লিয়াৰ কৰি ল'ব কাৰণ ৰিটৰ ওপৰত কুৱেশ্যন আহে যোৱাবাৰৰ APSCত যোৱাবাৰৰ আগৰবাৰ ডাইৰেক্টলি ৰিট ইছুইং পাৱাৰৰ ওপৰত কুৱেশ্যন সুধিছে চ' সুপ্ৰিম কোৰ্টৰ 32 আৰু হাই কোৰ্টৰ 2 to 6 এই দুটাটো জানো খুব কমন কথা ৰিট ইছ্যু কৰিব পাৰে এতিয়া আৰু এইটোও জানো আমি যে সুপ্ৰিম কোৰ্টৰ ৰিট ইছুইং পাৱাৰটো অকণমান কম হয় বিকজ সুপ্ৰিম কোৰ্টে মানে ফাণ্ডামেণ্টেল ৰাইটৰ ক্ষেত্ৰত ৰিট ইছ্যু কৰে বাট হাই কোৰ্টৰ ক্ষেত্ৰত নট অনলি ফাণ্ডামেণ্টেল ৰাইট আদাৰ লিগেল ৰাইটছৰ লগতো হাই কোৰ্টে ৰিট ইছ্যু কৰিব পাৰে কিন্তু কথাটো হ'ল এতিয়া যে ডাজ দেট মিন যে সুপ্ৰিম কোৰ্টৰ পাৱাৰটো কম ন তেনেকুৱা নহয় সুপ্ৰিম কোৰ্টৰ পাৱাৰ কমৰ কথা নহয় সুপ্ৰিম কোৰ্টত এক্সট্ৰা বাৰ্ডেন দিয়া নাই বেলেগ লিগেল ৰাইটছৰ ওপৰতো ৰিট ইছ্যু কৰাৰ কাৰণে চ' সেইখিনি হাই কোৰ্টৰ লেভেলত কৰিব দিছে এনিৱেজ ইয়াতে কৈছে কোনখন ৰিটৰ কথা প্ৰহিবিশ্যনৰ কথা ইয়াতে কৈছে প্ৰহিবিশ্যনৰ কথা এতিয়া আপোনালোকে এবাৰ কমেণ্ট ছেকশ্যনত মোক জনাব যে ৰিটখিনি মই এবাৰ এক্সপ্লেইন কৰি দিম নেকি যদি আপোনালোকৰ মতে মুভ ফৰৱাৰ্ড কৰিব লাগে মই মুভ ফৰৱাৰ্ড কৰিম ঠিক আছে এই কুৱেশ্যনটো কৰি আঁতৰি যাম মানে নেক্সট কুৱেশ্যনত যাম কিন্তু যদি আপোনালোকে বিচাৰিছে যে ৰিটখিনি এবাৰ কৈ দিয়ক এটা কুইক ৰিভিজন আৰু অকণমান মই কৈ দিব পাৰোঁ কিন্তু সেইটো আপোনালোকে যদি কয় তেতিয়া কৰিম অ'কে চ' প্ৰহিবিশ্যনখনত কি হয় যে সুপ্ৰিম কোৰ্ট হাই কোৰ্টে ইছ্যু কৰে কাক য়েছ লোৱাৰ কোৰ্টক প্ৰহিবিটিং দ্য কণ্টিনিউৱেশ্যন অফ প্ৰচিডিং ইন এ কেছ প্ৰহিবিট কৰি দিয়া হয় যে ইউ আৰ এক্সিডিং ইয়ৰ জুৰিছডিকশ্যন চ' এইটো ৰখাই দিয়া হয় ঠিক আছে ৰখাই দিয়া হয় চ' অপশ্যন নম্বৰ চি উইল বি দ্য কাৰেক্ট আনচাৰ প্ৰহিবিশ্যনৰ কাৰণে ডান নেক্সট কুৱেশ্যন তাৰপিছত দিছে এইটো কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টত কি কৈছে ঠিক আছে মই এবাৰ ৰিটখিনি কৈ দিছোঁ যে ৰিটৰ একদম কুইক ৰিভিজন 5খন আমাৰ ৰিট আছে চ' প্ৰথমখন হ'ল হেবিছ কৰ্পাছ ৰাইট হেবিছ কৰ্পাছত কি কৰা হয় হেবিছ কৰ্পাছত টু হেভ দ্য বডি অফ ডেট মিনছ যদি কোনোবা এজন পাৰ্চনক ইলিগেলি ডিটেইন কৰি ৰাখিছে ধৰি ৰাখিছে তেতিয়াহ'লে সেই পাৰ্চনজনে বা সেই পাৰ্চনজনৰ ফেমিলি মেম্বাৰে সুপ্ৰিম কোৰ্ট বা হাই কোৰ্টত মানে যাব পাৰে আৰু গৈ ক'ব পাৰে যে এনেকুৱা কৰা হৈছে তেতিয়া তেনেকুৱা ক্ষেত্ৰত হেবিছ কৰ্পাছ সুপ্ৰিম কোৰ্ট হাই কোৰ্টে ইছ্যু কৰিব যে ইছ্যু কৰি ক'ব যে আপোনাৰ বডিটো প্ৰডিউচ কৰক মানে মানুহজনক প্ৰডিউচ কৰক আমি চেক কৰিম হুৱেডাৰ দ্য ডিটেনশ্যন ইজ লিগেল অৰ ইলিগেল তাৰপিছত আমি মানে কম ৰাইট চ' সেইটোৱে বেলেগ ইয়াতে কোনো টাফ নহয় টু হেভ দ্য বডি অফ মিনছ ডিটেইন পাৰ্চনক প্ৰডিউচ কৰিব দিয়া হয় কোৰ্টৰ আগত যদি ইলিগেলি ডিটেইন কৰি ৰাখিছে হেবিছ কৰ্পাছ তাৰপিছত আহিলে মেণ্ডেমাছত বেলেগ একো নাই মেণ্ডেমাছত হ'ল টু কমাণ্ড মানে কেনেকুৱা কমাণ্ড যে ছাপ'জ ফৰ এক্সাম্পল এটা গভৰ্ণমেণ্ট কোম্পানী ঠিক আছে ইয়াতে পাব্লিক অফিচ ঠিক আছে পাব্লিক অফিচ বা পাব্লিক অফিচিয়েলৰ ওপৰত এই ৰিটটো ইছ্যু কৰা হয় টু পাৰফৰ্ম দিয়াৰ ডিউটিজ ডেট মিনছ ছাপ'জ ধৰি লোৱা হ'ল যে এটা পাব্লিক অফিচ এ আছে আৰু সেই অফিচটোত কি কৰা হৈছে সেই অফিচটোৱে কৈছিলে যে ছাপ'জ মোক কৈছিলে যে এইখিনি আপুনি এইটো কনষ্ট্ৰাকশ্যনৰ কাৰণে আমি আপোনাক ইমান কৰোৰ টকা প্ৰভাইড কৰিম ৰাইট ইমান কৰোৰ টকা প্ৰভাইড কৰিম বুলি মোক কৈ দিলে বা আমি আপোনাৰ কনষ্ট্ৰাকশ্যনত হেল্প কৰিম বাট সেইটো যেতিয়া চুক্তি হৈ গ'ল তাৰপিছত দেখা গ'ল যে তেওঁলোকে বেক অফ কৰিলে তেওঁলোকে ক'লে নাই আমিতো পইচাটো নিদিওঁ তেতিয়া মই যদি মোৰ ৰাইটছৰ কাৰণে সুপ্ৰিম কোৰ্টত পেটিশ্যন ফাইল কৰোঁ যে এইটো মোকতো এনেকৈ কোৱা হৈছিলে এগ্ৰিমেণ্ট আছিলে কিন্তু এওঁলোকে নিজৰ ডিউটি পাৰফৰ্ম কৰিব বিচৰা নাই মোক এতিয়া পইচাটো নিদিয়া হৈছে তেতিয়াহ'লে তেনেকুৱা ক্ষেত্ৰত সুপ্ৰিম কোৰ্ট হাই কোৰ্টে মেণ্ডেমাছ ইছ্যু কৰিব পাৰে মেণ্ডেমাছ ইছ্যু কৰি পিনে ক'ব সেই পাব্লিক অফিচিয়েলক বা পাব্লিক অফিচক যে আপোনালোকৰ ডিউটি পাৰফৰ্ম কৰিবই লাগিব বিকজ ইট ৱাজ অলৰেডি মানে এগ্ৰিড আপন ঠিক আছে সেইটো হৈ গ'ল মেণ্ডেমাছ
তাৰ পিছত চাৰ্চিউৰাৰীত কি কৰা হয় যেনেকৈ প্ৰহিবিশ্যনত হায়াৰ কোৰ্ট এখনে লোৱাৰ কোৰ্ট এখনক কয় যে আপুনি এক্সেছ অফ জুৰিছডিকশ্যন কৰি আছে চ' এইটো আপুনি কৰিব নোৱাৰে ৰখাই দিয়ে ঠিক আছে ৰখাই দিয়ে চাৰ্চিউৰাৰীত কি কৰা হয় হায়াৰ কোৰ্ট এখনে লোৱাৰ কোৰ্টৰ পৰা সেই কেছটো লৈ আনে নিজৰ তাত আৰু স্কোৱাছ কৰি দিয়ে বিকজ চাৰ্চিউৰাৰীত যদি এক্সেছ অফ জুৰিছডিকশ্যন তেওঁলোকে যদি জুৰিছডিকশ্যন এক্সেছ কৰি আছে তেওঁলোকে যদি লেক অফ জুৰিছডিকশ্যন কৰি আছে বা এৰৰ অফ ল কিবা হৈছে সেইটো মানে এপ্লিকেবল হোৱাৰ আগত হায়াৰ কোৰ্ট এখনে নিজৰ তাত লৈ আহি স্কোৱাছ কৰি দিয়ে ঠিক আছে চ' এনেকৈ কোৱা হয় যে প্ৰহিবিশ্যনটো অকণমান কি হয় প্ৰিভেণ্টিভ ইন দ্য চেন্স আপুনি ৰখাই আছে প্ৰহিবিট কৰি আছে আৰু চাৰ্চিউৰাৰীটো কি হয় মানে প্ৰিভেণ্ট কৰাৰ লগতে আপুনি তাক নিজৰ তাত আনি পিনে স্কোৱাছো কৰি দিছে মানে আপুনি কিয়ৰো কৰি দিলে কেছটো চ' প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ এনেকৈ যে এটা আহে তেনেকৈও আপোনালোকে অকণমান ৰিলেট কৰি এক্সামত আনচাৰ কৰিব পাৰে আৰু লাষ্ট এটা আছে কোৱা ৱাৰেণ্টত কি হয় বাই হোৱাট অথৰিটি সোধা হয় যে আপুনি কোনটো অথৰিটিৰে এই কামটো কৰিলে চ' ডেটছ ইট দিজ আৰ দ্য ৰিটছ আপোনালোকে এবাৰ ক্লিয়াৰ বুলি কৈ দিব বুজি পালেনে একদম ইজি হয় এতিয়া মেণ্ডেমাছ ৰিলেটেড এটা কুৱেশ্যন আছে কুৱেশ্যনটো কৰিলে আপোনালোকৰ আৰু ক্লিয়াৰ হ'ব ঠিক আছে মুভিং টু দ্য নেক্সট কুৱেশ্যন কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট এবাৰ কমেণ্ট আহিছে নেকি প্লিজ এক্সপ্লেইন ওৱান্স মৌচুমী এটা কাম কৰোঁ নেকি আমি অকণমান পিছত আকৌ এবাৰ ডিছকাছ কৰিম কাৰণ আমি ইয়াতে মেণ্ডেমাছ ৰিলেটেড এটা কুৱেশ্যন পাম তেতিয়া মই আকৌ এবাৰ ডিছকাছ কৰিম কথাটো নহ'লে আমি ইয়াতে আকৌ বহুত সময় লাগি যাব ন ঠিক আছে অ'কে consider the following statement it is the governor of the state who recognize and declare any community of that state as a scheduled tribe no yate ki kole governor absolutely incorrect kyo yate to president ahibo no governor kot ahibo president ahibo right a community declared as a scheduled tribe in a state need not be so in the another state it is correct so option 2 yes apnaloke bahute option dise kintu ইয়াতে মই কিছুমান কথা ক'ব খুজিম যিখিনি আপোনালোকে অকণমান মই ভাবোঁ জনাটো উচিত এতিয়া প্ৰেচিডেণ্টে যে এটা নিৰ্দিষ্ট কমিউনিটিক শিডিউল ট্ৰাইবৰ ষ্টেটাছ দিব তো প্ৰেচিডেণ্টে কি নিজৰ ডিছক্ৰিপশ্যনত কৰে প্ৰেচিডেণ্টে কি কাউন্সিল অফ মিনিষ্টাৰৰ এডভাইচ লয় মানে প্ৰচেছটো কি হয় সেইটো অকণমান শুনি লওক যেনেকৈ প্ৰেচিডেণ্টে ডাইৰেক্টলি নকৰে প্ৰথমতে সেই কমিউনিটিটোৰ পৰা ক'ত যাব ৰিকমেণ্ডেশ্যনখিনি যাব মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰত ঠিক আছে মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰত যাব ঠিক আছে মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰত গ'ল তো মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰে এইবাৰ ৰিকমেণ্ডেশ্যনটো কাক পঠাব জানেনে এইবাৰ ৰিকমেণ্ডেশ্যনটো পঠাব টু দ্যাট ৰেছপেক্টিভ ষ্টেট গভাৰ্ণমেণ্টত পঠাব অলছ' কাৰ তাত পঠাব ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াৰ তাত পঠাব ঠিক আছে তো ষ্টেট গভাৰ্ণমেণ্টে চাব গোটেইখিনি হ'ব লাগে নালাগে ৰেজিষ্ট্ৰাৰ জেনেৰেলে চাব হ'ব লাগে নালাগে তাৰ পিছত এই ফাইলকেইটা আকৌ ক'ত যাব আমাৰ যিকেইটা বডি আছে কনষ্টিটিউশ্যনেল বডি NCSC NCST এই বডিকেইটাৰ তাত যাব অলৰাইট এই বডিকেইটাৰ তাত যাব তো এই বডিকেইটাৰো ৰিকমেণ্ডেশ্যন গোটেইখিনি মিলিব লাগিব তাৰমানে গোটেইখিনি ৰিকমেণ্ডেশ্যন আৰু গোটেইকেইজনে হাক কোৱাৰ পিছতহে সেই পাৰ্টিকুলাৰ কমিউনিটিটোক কি কৰা হয় এটা শিডিউল ট্ৰাইবৰ ষ্টেটাছ প্ৰদান কৰা হয় তাৰ পিছতহে প্ৰেচিডেণ্টে সেইটো ডিক্লিয়াৰ কৰে তো এনেকুৱা যদি কুৱেশ্যন আহে আপোনালোকৰ কাৰণে যে যদি মেবি ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়া এগ্ৰী কৰি দিলে বাট ষ্টেট গভাৰ্ণমেণ্টে কৰা নাই বা NCSC এগ্ৰী কৰা নাই তেতিয়া হ'লেও নহ'ব কিন্তু গোটেইকেইজনে এগ্ৰী কৰিব লাগিব আদাৰৱাইজ ইট উইল গেট ৰিজেক্ট হ'ব তেতিয়া ঠিক আছে ৰিজেক্টেড হৈ যাব চ' অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ টু অনলি ইয়াতে গোটেই প্ৰচেছটো কৈ আছোঁ ঠিক আছে গোটেই প্ৰচেছটো কৈ আছোঁ চ' ডি শিডিউল মানে হাতাব লগা হ'লেও এনেকুৱা এটা প্ৰচেছ ফ'ল' কৰিব দেন অ'কে ইয়াতে গোটেইখিনি দি দিছোঁ আপোনালোকে এবাৰ পঢ়ি চাব পাৰে আৰু তাৰপিছত গোটেইখিনি ক্লিয়াৰ হ'ব
Okay, এইটো যেটো question আছিলে আমাৰ with reference to union budget এইটো question of UPSC withdraw কৰি দিলে কাৰণ UPSC state মানে answerত দিছিলে যে এইটো correct বুলি দি দিলে Prime Minister lays the annual financial statement এইটো incorrect statement হয় withdraw কৰি দিলে questionটো বহুত controversy হৈছিলে এইটো questionক লৈ ইয়াতে Union Finance Minister প্ৰস্তুত কৰে বাজেটখন মানে পেশ কৰে প্ৰেজেন্ট কৰে হাউসৰ আগত but on behalf of it is not prime minister it is presidentor behalf of he ki kore budget khon teo pesh kore aru no demand for grant yate ami eta monot rakhibo lagibo je budget khon jetia ahibo budgetor process start hoi jay apunar mane agor bosor tur September October monthor pora start hoi jay to finance ministry pora hikhini kam choli thake তো আমি জানো যে বাজেট ৰিলেটেড যিখিনি থাকিব হিখিনি প্ৰেসিডেন্টৰ প্ৰায়ৰ ৰিকমেন্ডেশন থাকিবই সো যিখিনি ডিমান্ড আহিব ডিমান্ড ফৰ গ্ৰান্ট এই গ্ৰান্টৰ ডিমান্ড প্ৰায়ৰ ৰিকমেন্ডেশন কৰিব লাগিব ৰাইট মানে বাজেটখনত প্ৰায়ৰ ৰিকমেন্ডেশন যদি থাকে ডিমান্ড ফৰ গ্ৰান্টৰ কাৰণে ইয়েস ৰিকমেন্ডেশন যদি নিদিয়ে তেতিয়া হলে নোৱাৰে সো ইট ইজ কাৰেক্ট স্টেটমেন্ট Union level, no demand for grant can be on the recommendation of the President of India. It is correct. Okay, it is correct. Next, Speaker of Lok Sabha consider the following statement. While any resolution, yate itu eta important question hoy, ma'am. Ma'am, is parliamentary approval in this regard? Unto regard or to deliver? মই গম পোৱা নাই এবাৰ কবচোন কোনটো ৰিগাৰ্ডত হদিছে ওকে এতিয়া মেইন কথা আহি গল স্পিকাৰৰ ৰিমুভেলৰ কাৰণে তো স্পিকাৰৰ ৰিমুভেলৰ ৰিজল্যুশন যদি কনসিডাৰেশনত থাকে তেতিয়া হলে আমি মন কৰিব লাগিব এটা কথা যে যিখন ৰিমুভেলৰ ৰিজল্যুশন আহিব যিখন ৰিজল্যুশন আহিব এই ৰিজল্যুশনখন কিন্তু এটা কথা মনত ৰাখিব লোকসভাৰ 100 মেম্বাৰৰ 100 মেম্বাৰে এগ্ৰি কৰিলেহে মানে 100 মেম্বাৰে সাইন কৰিলেহে আহিব পাৰিব ৰাজ্য সভাৰ পৰা 50 মেম্বাৰে সাইন কৰিলেহে এখন আহিব পাৰিব কাক আমি ৰিমুভ কৰাৰ কথা কৈ আছো স্পিকাৰ অফ লোক সভা গতিকে এখিনি আমাক লাগিব এখিনি লাগাৰ পিছতহে যাব স্পিকাৰৰ তাত ৰাইট স্পিকাৰৰ তাত যাব এইটো যাব আমাৰ চেয়াৰম্যানৰ তাত এতিয়া যেতিয়া স্পিকাৰৰ তালে যাব Question to হেতুৱে হদিছে যে স্পিকাৰৰ অপচন থাকিবনে যে স্পিকাৰে এটু কি কলে স্পিকাৰৰ অপচন থাকিবনে ইয়েস কোৱা নো কোৱা বা চেয়াৰম্যানৰ অপচন থাকিবনে ইয়েস কোৱা নো কোৱা ইয়েস থাকিব স্পিকাৰে ইয়েসও ক'ব পাৰে স্পিকাৰে নো ক'ব পাৰে যদি নো কৈ দিয়ে ই আগলে না যায় আৰু ঠিক আছে যদি চেয়াৰম্যানে নো কৈ দিয়ে আগলে না যায় যদি ইয়েস কয় তেতিয়াহে এই ৰিজল্যুশনখন আগবাঢ়িব এই ৰিজল্যুশনখন আগবাঢ়িব ঠিক আছে তো এইটো কথা আমি মনত ৰাখিম গতিকে ইয়াতে কোৱা হৈছে এইটো কথা কলো না এইটো কোৱেশ্চন আছিল নে আমাৰ ইয়েস এইটো কোৱেশ্চন আছিল সো স্পিকাৰৰ কাৰণে হেতু আপোনালোকে মনত ৰাখিলে হল এতিয়া যেতিয়া ৰিমুভেলৰ ৰিজল্যুশন কনসিডাৰেশনত থাকিবই অফ কোৰ্স হি cannot preside he shall not preside কৰিব নোৱাৰে তেওঁ বিকজ তেওঁ ৰিমুভেলৰ ৰিজল্যুশনখন হাউসত চলি আছে so he will not preside he shall not have the right to speak this is absolutely ridiculous etu নাথাকিব right to speak থাকিব তেওঁ as member of parliament to থাকিবই ন তেওঁ প্ৰিসাইড কৰিব নোৱাৰে প্ৰিসাইডিং অফিচাৰ হিচাপে থাকিব নোৱাৰে মেম্বাৰ অফ পাৰ্লিয়ামেন্ট হিচাপে থাকিব তো তেওঁ নিজক ডিফেন্ড কৰাৰ ফুল অধিকাৰ আছে he or she shall not entitled to vote on the resolution in the first instance এতিয়া কথাটো হল স্পিকাৰ আৰু চেয়াৰম্যানক আমি জানো যেতিয়া টাই হয় কাস্টিং ভোটে তেওঁলোকে দিয়ে মানে আগতীয়াকে ফাৰ্স্ট ইনস্টেন্সত ভোট নিদিয়ে যদি 50-50 হয় তেতিয়া আহি পিনে ভোট দিয়ে কিন্তু এনেকুৱা ক্ষেত্ৰত যেতিয়া স্পিকাৰৰ ৰিমুভেলৰ ৰিজল্যুশন হাউসত চলি থাকিব তেতিয়া হেতু ক্ষেত্ৰতে অনলি তেওঁ ফাৰ্স্ট ইনস্টেন্সত ভোট দিব পাৰিব সো ইট ইজ অলসো ইনকাৰেক্ট okay it is also incorrect কিবা হৈ আছে নেকি ইয়াতে
sorry, he or she shall not preside. Yes, shall not preside. এইটো নহয় আৰু এইটো নহয়. So option number A. Option number A will be the correct answer. One only. Okay. এতিয়া এইটো ক্ষেত্ৰত আপোনালোকক মই এটা ট্ৰিক দিব খুজিছো কাৰণ এই ট্ৰিকটোৰে আপোনালোকে সলভ কৰিব পাৰিব কাৰণ এনেকুৱা বহুত কনফিউজন হয় ন যে লোকসভা এটা পাৰ্মানেন্ট বডি নহয় আমাৰ লোকসভা ইজ সাবজেক্ট টু ডিজলিউশন ডিজলভ হৈ যাব পাৰে 5 ইয়াৰৰ আগত যদি গভৰ্ণমেণ্টে মেজৰিটি হেৰাই দিয়ে কনফিডেন্স যদি হেৰাই হাউসত গতিকে এতিয়া কোৱেশ্চন তাত আহি যায় যেটো কোৱেশ্চন আহিছে যে বিল বিলাকৰ লগত কি হ'ব যদি লোকসভাখন ডিজলভ হৈ যায় বিলখিনিৰ লগত কি হ'ব গতিকে ইয়াতে আপোনালোকক এইটো মই ক'ব খুজিছো যে এতিয়া আমি মন কৰিম এইটো সাপোজ লোকসভা এইটো ৰাজ্যসভা আৰু এইটো আমাৰ প্ৰেসিডেন্ট তো আমি জানো এখন বিল এক বনে দুটা হাউসৰ পৰা পাস হৈ আহি পিনে প্ৰেসিডেন্টে এসেন্ট দিলে এখন বিল এক বনি যায় ৰাইট গতিকে এতিয়া আমি ধৰি লম যদি বিলখন যদি লোকসভাত আছে ঠিক আছে মন দি শুনিব বিলখন যদি আমাৰ লোকসভাত আছে তেতিয়া হলে সেই বিলখন ডিজলভ হ'বই সৰি সেই বিলখন ল্যাপস হ'বই অলৰাইট কি কলো মই বিল এখন যদি লোকসভাক সুৱে মানে ইয়াতে ধৰি লম আমি লোকসভাৰ তাত কিবা অভিহাপ লাগি আছে লোকসভাত বিলখন যদি সুৱা যায় তেতিয়া হলে সেই বিলখন ল্যাপস হ'ব আৰু ইয়াতে এটা কথা মন কৰিম প্ৰেসিডেন্টৰ তাত এটা আশীৰ্বাদ আছে আশীৰ্বাদটো কেনেকৈ যদি প্ৰেসিডেন্টৰ ঘৰলৈ আমি যাব পাৰো বিলখন সেফ দ্যাট মিন্স ইট উইল নট ল্যাপস এইটো ট্ৰিকেৰে এতিয়া সব গোটেইখিনি কোৱেশ্চন সলভ হ'ব কেনেকৈ সাপোজ ধৰি লোৱা হল এখন বিল লোকসভাত আছে ঠিক আছে লোকসভাৰ পৰা পাস হল এই বিলখন পাস হল বিলখন গল ৰাজ্যসভালে এই ৰাজ্যসভাৰ যেতিয়া কনসিডাৰেশনত আছিল ৰাজ্যসভাৰ যেতিয়া ডিবেট ডিসকাশন চলি আছে তেনেতে কি হল লোকসভা ডিজলভ হৈ গল এতিয়া বিলখনৰ লগত কি হ'ব বিলখনে প্ৰেসিডেন্টলৈ যোৱাই নাই বিলখন ৰাজ্যসভাত আছে কিন্তু লোকসভাই পাস কৰি পঠাইছিল বাট হৈ গল কি ৰাজ্যসভাত থাকোতে লোকসভা ডিজলভ হৈ গল কি কৰিম এতিয়া আমি বিলখনৰ লগত তো মই যেনেকৈ কৈছিলো যদি বিলখনে লোকসভাক চুইছে লোকসভাৰ ঘৰত ভৰি দিছে দ্যাট মিন্স ইট উইল ল্যাপস সো এই বিলখন ল্যাপস হৈ যাব ডান এই বিলখন ল্যাপস হল এইটো এটা কন্ডিশন সেকেন্ড কন্ডিশন এনেকুৱা বনিব পাৰে যে বিলখন লোকসভাৰ পৰা পাস হল বিলখন ৰাজ্যসভালৈ গল ৰাজ্যসভাৰ পৰাও পাস হৈ পিনে বিলখন এতিয়া খুমাইছে প্ৰেসিডেন্টৰ ঘৰত this bill will not lapse because যদিও লোকসভা কি চুই আহিছে but প্ৰেসিডেন্টৰ ঘৰত খুমালু নহয় that means it is safe it will not lapse ঠিক আছে থাৰ্ড কন্ডিশন আমাৰ বনিব পাৰে সাপোজ এখন বিল ইন্ট্ৰোডিউস হৈছে ৰাজ্যসভাত বিলখন ইন্ট্ৰোডিউস হৈছে ঠিক আছে ইন্ট্ৰোডিউস হৈ পিনে ৰাজ্যসভাই বিলখন পঠাইছে লোকসভালৈ ৰাজ্যসভাই বিলখন পঠাইছে লোকসভাত আন্ডাৰ কনসিডাৰেশনত বিলখন আছিল বাট তেনেতে লোকসভা ডিজলভ হৈ গল তো লোকসভাক চুলে নহয় এই বিলখন ল্যাপস হৈ গল ঠিক আছে ফোর্থ এটা বনিব পাৰে আৰু কেনেকুৱা কন্ডিশন বনিব পাৰে যে ৰাজ্যসভাত ইন্ট্ৰোডিউস হৈছিল বিলখন লোকসভাত আহি লোকসভাটো পাস হৈ গল বিলখন গুছি গল এতিয়া প্ৰেসিডেন্টৰ ঘৰত তো প্ৰেসিডেন্টৰ ঘৰত ফুমালে মানে দিস বিল উইল নট ল্যাপস সিম্পল as simple as that ঠিক আছে এইবিলাক কন্ডিশন বনিব পাৰে আৰু এনেকুৱা আৰু এটা কন্ডিশন বনিব পাৰে যেটো কন্ডিশনত আপোনালোকক স্টেটমেন্টটো দিয়া হৈছে যে কি কৰা হ'ব যদি এখন বিল ইয়াতে চাব লোকসভাত ইন্ট্ৰোডিউস হৈছিল ৰাজ্যসভালৈ গল ল্যাপস হৈ গল ৰাজ্যসভাত ইন্ট্ৰোডিউস হৈছিল লোকসভালৈ আহিছিল ল্যাপস হৈ গল ৰাজ্যসভাত ইন্ট্ৰোডিউস হৈছিল লোকসভাৰ পৰা পাস হৈ পিনে প্ৰেসিডেন্টৰ তাত মানে এইখিনিয়ে মনত ৰাখি দে হল প্ৰেসিডেন্টৰ হাতত আশীৰ্বাদ আছে লোকসভাত অভিহাপ লাগিছে ঠিক আছে এতিয়া এটা আমাৰ সিচুৱেশন এৰাইজ হ'ব পাৰে যেটো সিচুৱেশন হল বিলখন সাপোজ লোকসভাত ইন্ট্ৰোডিউস হৈছিল ডান লোকসভাই পাস কৰি পিনে বিলখন পঠাই দিলে আমাৰ ৰাজ্যসভালৈ ঠিক আছে লোকসভাই পঠাই দিলে ৰাজ্যসভাই কৈছে যে আমি তো বিলখনত সাইন নকৰো কাৰণ আপোনালোকে যিখিনি প্ৰভিজন দিছে আমি মানি লোৱা নাই মানে আমি পাস নকৰো এই বিলখন হৈ গল ডেডলক হৈ যোৱা মানে দুটা হাউসে এগ্ৰি কৰিব পৰা নাই ডান তেতিয়া এগ্ৰি কৰিব পৰা নাই ডেডলক হৈ গল আহি গল জয়েন্ট সিটিং
108 আৰ্টিকেল জইণ্ট সিটিং যেতিয়া আহিব জইণ্ট সিটিং আনি সামন কোনে কৰিব পাৰে আনিব কোনে পাৰে প্ৰেসিডেন্টে পাৰে তো এনেকুৱা এটা কন্ডিশনত প্ৰেসিডেন্টে সার্কুলার এখন ইস্যু কৰিব সার্কুলারখনত দিব যে সামন কৰিবৰ কাৰণে সার্কুলারখন ইস্যু কৰিব যে জইণ্ট সিটিং আহিব লাগিব কাৰণ আপোনালোক দুয়োটা হাউসে একেলগে বহিব লাগিব আৰু বিলখনৰ মেটাৰটো সলভ কৰিব লাগিব ডান এই যদি সার্কুলারখন আহি যায় আগতে তাৰ পিছত যদি লোকসভা ডিজলভ হৈ যায় তেতিয়াও কিন্তু সেই বিলখন ল্যাপস নহয় কাৰণ প্ৰেসিডেন্টৰ সার্কুলার মানে প্ৰেসিডেন্টে অলৰেডি বিলখনত আশীৰ্বাদ দি দিলে মানে কৈ দিলে প্ৰেসিডেন্টে নোটিফিকেশন দি দিলে যে সামনিং হ'ব সেই বিলখন ল্যাপস নহয় আই হোপ এতিয়া আপোনালোকে এই কোৱেশ্চনটো একদম নুসুৱাকে কৰিব পাৰিব চাও bill pending in the Lok Sabha lapses on in dissolution of course it will lapse pending code হৈ আছে লোকসভা correct bill passed by Lok Sabha and pending in the Rajya Sabha lapses on the dissolution of Lok Sabha bill passed by Lok Sabha suise Lok Sabha yes correct tar pisot sabo bill regard to which the president notified his or her intention to summon the houses to a joint sitting lapses on this dissolution it is incorrect because আমি কি কথা পাতিলো যে অলরেডি নোটিফাই কৰি দিছে যে জয়েন্ট সিটিং আহিব লাগিব that means প্ৰেসিডেন্টৰ আশীৰ্বাদ অলৰেডি দি দিলে it will not lapse so 1 আৰু 2 option B will be the correct answer এবাৰ আপোনালোকৰ ফালৰ পৰা ক'ব লাগে এই বস্তুখিনি আপোনালোকে বুজি পালেনে অকমান কমপ্লিকেটেড হয় বাট আই এম শিওর আপোনালোকে এতিয়াৰ পৰা যিখিনি কোৱেশ্চন আহিব একদম ইজিলি ট্যাকল কৰিব পাৰিব ঠিক আছে বঢ়িয়া ক্লিয়ার হৈ গল ধুনিয়া মুভিং টু দা নেক্সট কোয়েশ্চন দেন আহিলে একদম কোয়েশ্চন পার্লিয়ামেন্ট চ্যাপ্টারটো এটা বহুত বেশি ইম্পর্টেন্ট চ্যাপ্টার হয় গতিকে এই চ্যাপ্টারটো বুজাটো বহুত জরুরি হৈ পড়ে ঠিক আছে ওকে বঢ়িয়া গোটেইখিনি বুজি পাইছে ডান রেফারেন্স টু পার্লিয়ামেন্ট prorogation of a house by the president does not require the advice of council of minister bapre etu ki kotha koi dile does not require the advice of council of minister it is absolutely incorrect advice lagibo council of minister or advice lagibo etia prorogation mane hoy ki prorogation mane ki hoy je eta session choli ase session tok ami jetia terminate kori dim thik ase suppose thori lua hol যে সেশন এটা চলিছে বাজেট সেশন চলি আছে বা মনসুন সেশন চলি আছে লেটস সে উইন্টার সেশন চলি আছে ডান গতিকে উইন্টার সেশন যেতিয়া চলিব সেশন চলা মানে কি হয় যে এভৰি ডে মেম্বাৰছ সকল আহি পিনে হাউসত বহিব লাগিব ডিবেট ডিসকাশন কৰিব লাগিব ৰাইট তাত কিছুমান আমি টাৰ্ম পঢ়িব পাও যেনেকে প্ৰথম এটা টাৰ্ম থাকে এডজৰ্ন বুলি এটা টাৰ্ম থাকে এইটো মানে এডজৰ্ন মানে কি কৰা হয় যে সেশনৰ ভিতৰত সিটিং মানে ডে টু ডে টু বহিব সিটিং সো এডজৰ্ন কৰা মানে কি হয় এটা সিটিং টাৰ্মিনেট কৰি দিয়া মানে স্পিকাৰে ক'ব যে এই সিটিং খিনি আমি এডজৰ্ন কৰিছো মই আৰু এডজৰ্ন কৰিলে টাইমটো ধৰি দিব যে অহাকালিলে এডজৰ্ন কৰিছো বা দুদিন পিছলে এডজৰ্ন কৰিছো মানে সাসপেন্ড কৰি দিছো টাৰ্মিনেট কৰি দিছো ৰখাই দিছো এডজৰ্ন কৰিছো দ্যাট মিন ঠিক আছে এডজৰ্নমেন্টৰ সময়ত এডজৰ্ন কৰাৰ পিছত মানে স্পিকাৰে আকো মাতিবও পাৰে যে নাই নাই বহুত ইম্পৰ্টেন্ট কাম আহি গৈছে দুদিনলৈকে এডজৰ্নমেন্ট কৰিছিলো হাউসটো বাট আপোনালোকে অহাকালিলে ৰিপৰ্ট কৰিব লাগিব হাউসত বিকজ এটা ইম্পৰ্টেন্ট মেটাৰ আহি পৰিছে ঠিক আছে তো তেনেকুৱা স্পিকাৰে কৰিব পাৰে ডান তাৰ পিছত আমি এটা পঢ়ো এডজৰ্নমেন্ট সাইনেডাই right সাইনেডাই টু কি হয় টার্মিনেটে কৰা হয় বাট এই টার্মিনেশনৰ লগত কোনো ধৰণৰ স্পেসিফিক টাইম দিয়া না থাকে দ্যাট মিন্স সাপোজ উইন্টার সেশনত সিটিং চলি আসিলে বা বাজেট সেশনত সব চলি আসিলে এডজৰ্ন কৰি দিলে 2 দিন 3 দিন বা এসপ্তাহ যিমান দিন দিয়ে মানে স্পেসিফাইড টাইম লিমিট এটা থাকিব কিন্তু তাৰ পিছত হাউস চলি থাকাৰ পিছলৈ
স্পিকাৰে কি কৰিব এডজৰ্নমেণ্ট চাইনে ডাই ঘোষণা কৰিব পাৰে দ্যাট মিন্স যে হাউচত কাম অলমোষ্ট হৈ গ'ল বাজেট সেশন কমপ্লিট হ'ব আৰু মানে গোটেইখিনি কাম যিমান কাম আছিলে পেণ্ডিং কাম আমি সবখিনি কৰিলোঁ বাজেট সেশন কমপ্লিট হ'বই আৰু ৰাইট তেতিয়া বা হৈছে অলৰেডি গোটেইখিনি কাম হৈছে বা এনে আমি সদায় সদায় কিয় আহি থাকিব লাগে যেহেতু অলৰেডি সব কাম কমপ্লিট হৈছে তেতিয়া স্পিকাৰে কি কৰিব এডজৰ্নমেণ্ট চাইনে ডাই ঘোষণা কৰিব দ্যাট মিন্স দ্যাট দিছ হাউচ ইজ ছাছপেণ্ডেড ফৰ এ আনলিমিটেড পিৰিয়ড অফ টাইম পিৰিয়ড মেনশ্যন নকৰে কেতিয়ালৈকে টাৰ্মিনেট হৈ থাকিব ঠিক আছে এডজৰ্নমেণ্ট চাইনে ডাই হৈ গ'ল এডজৰ্নমেণ্ট চাইনে ডাই যোৱাৰ কিছুদিন পিছত হাউচটো কিছুদিন পিছত প্ৰেচিডেণ্টে কি কৰিব প্ৰৰোগ কৰিব পাৰে প্ৰৰোগ কৰি দিব দ্যাট মিন্স দিছ সেশন ইজ এণ্ডেড দিছ সেশন হেজ এণ্ডেড ঠিক আছে এই দুটা কৰিলে স্পিকাৰে এইটো কৰিব প্ৰেচিডেণ্টে আৰু প্ৰেচিডেণ্টে এইটো অবভিয়াছলি কাউন্সিল অফ মিনিষ্টাৰৰ এইড এণ্ড এডভাইচত কৰিব চ' প্ৰৰোগেশ্যন আৰু এডজৰ্নমেণ্ট চাইনে ডাইৰ মাজত ডিফাৰেঞ্চ কি হয় ইট ইজ টাৰ্মিনেটিং সিটিং অফ দ্য হাউচ বাট প্ৰৰোগেশ্যন মানে গোটেই সেশনটো এণ্ড কৰি দিয়া দ্যাট মিন্স বাজেট সেশন ইজ এণ্ডেড বাজেট সেশনটো এণ্ড হৈ গ'ল এতিয়া প্ৰৰোগেশ্যন এনাউন্স কৰাৰ পিছত আকৌ মাতিব নোৱাৰে প্ৰেচিডেণ্টে ক'লে নাই কালিতো মই এনে ভুলতে প্ৰৰোগেশ্যন এনাউন্স কৰি দিলোঁ আপোনালোকে আহক আৰু আহিব লাগিব তেনেকুৱা হ'ব নোৱাৰে প্ৰৰোগেশ্যন এনাউন্স কৰাৰ পিছত আকৌ নিউ সেশন আহালৈকে মানে নিউ সেশন প্ৰেচিডেণ্টে সামন কৰিলেহে এটা নতুন সেশন ষ্টাৰ্ট হ'ব পাৰিব গতিকে এইখিনি কথা আপোনালোকে অকণমান মাইণ্ডত ৰাখিব এতিয়া কুৱেশ্যনটো কি সুধিছে যে ইয়াতে কৈছে ডাজ নট ৰিকুৱায়াৰ নো ইট ইজ ইনকাৰেক্ট এডিয়ান এডভাইচত কাম কৰিব প্ৰৰোগেশ্যনৰ ক্ষেত্ৰতো প্ৰৰোগেশ্যন জেনেৰেলি ডান আফটাৰ দ্য হাউচ ইজ এডজৰ্নমেণ্ট চাইনে ডাই মই কি ক'লোঁ এডজৰ্নমেণ্ট চাইনে ডাই ঘোষণা কৰি থ'ব তাৰপিছত লাহে লাহে কিছুদিন পিছত প্ৰেচিডেণ্টে ঘোষণা কৰিব যে সেশনটোৱে এণ্ড হৈ গ'ল বাট দেয়াৰ ইজ নো বাৰ টু দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া প্ৰৰোগেটিং দ্য হাউচ হুইচ ইজ ইন সেশন ইট ইজ এবছলিউটলি কাৰেক্ট প্ৰেচিডেণ্টে কৰিব পাৰে এডজৰ্নমেণ্ট চাইনে ডাই ঘোষণা কৰাৰ আগতেও প্ৰেচিডেণ্টৰ হাতত কোনো ধৰণৰ এনেকুৱা ৰেষ্ট্ৰিকশ্যন নাই প্ৰেচিডেণ্টে যদি কিবা এনেকুৱা দেখিছে যে হাউচটো এনে বহি আছে একো কাম নাই তেতিয়াহ'লে বা ফৰ হোৱাট এভাৰ ৰিজন হি চিমছ নেচেচাৰী তেতিয়া প্ৰেচিডেণ্টে গৈ পিনে প্ৰৰোগ কৰি দিব পাৰে সেশন এটা ঠিক আছে চ' কাৰেক্ট ষ্টেটমেণ্ট ডিজলিউশ্যন অফ লোকসভা ইজ ডান বাই প্ৰেচিডেণ্ট হু save in exceptional circumstances does so on the advice of council of minister yes it is correct statement dissolution lok sabha dissolution correct aid and advice ot koribo council of minister but jodi council of minister mane jodi government or majority na thake tetia hole to no confidence ahe tetia hole to president exceptional circumstance ot mane without aid and advice president dissolve koribo pare but usually aid and advice ote dissolve kore thik ase so yare correct statement kuntu hobo 2 and 3 option C will be the correct statement okay ma'am question number 19 okay ebar sai lo 19 or kuntu koise apuni option 3 correct hobo niki okay option 3 ki ase 2 and 3 intention to someone নাই এটো কারেক্ট নহয় কারণ অলরেডি কই দিছে যে সামন করিব মানে জয়েন্ট সিটিং আহিব লাগিব সো জয়েন্ট সিটিং আহিব লাগিব বলি যদি অলরেডি কই দিছে ল্যাপসেস কিয় হ'ব নহয় আমি যেটো কথা পাতিলো প্ৰেসিডেন্টে কই দিছে ন নোটিফাই কৰি দিছে সামনিং হ'ব জয়েন্ট সিটিং আহিব লাগিব গতিকে তেতিয়া হলে ল্যাপস নহয় 1 আৰু 2 কারেক্ট হ'ব লোকসভাত বিলখন আছে ল্যাপস হৈ যাব আরিয়ান সিং ক্লিয়ার হৈছে নে যেটো আমি কথা পাতিলো যে সামনিং অলরেডি নোটিফাই কৰি দিলে ন সামনিংৰ কাৰণে ওকে এতিয়া আমি মুভ অন কৰিম 2023 এইখিনি অকমান আপোনালোকে অকমান এতিয়াৰ পৰা ইজি পাও ইজি মানে কি ইমান বেছি ডেফটত কোৱেশ্চন বিলাক অকমান ভালকে আছে মানে ভালকে ইন দা সেন্স অকমান সৰুকে আছে লেংদি হৈ নাই সো এইখিনি আমাৰ ইজিলি হৈ যাব হোৱাট ডাজ ডিউ প্ৰসেস অফ ল
বাৰে বাৰে আমি বহুতবাৰ কথা পাতিছোঁ মানে ক্লাছত কথা পাতোঁ ডিউ প্ৰচেছ অফ ল মানে এইটোও চোৱা যে ফেয়াৰ এপ্লিকেশ্যন হৈছে নে নাই ৱেডাৰ দেট ল ইজ জাষ্ট ৱেডাৰ দেট ল ইজ ফেয়াৰ ৱেডাৰ দেট ল ইজ ভাইলেটিং ছামৱানছ ফাণ্ডামেণ্টেল ৰাইটছ এই গোটেইখিনি যদি চাই সেইটো হ'ল ডিউ প্ৰচেছ অফ ল জুডিচিয়াৰীয়ে যদি চাই সেইটো হ'ল ডিউ প্ৰচেছ অফ ল আৰু প্ৰচিডিউৰ এষ্টাব্লিছ বাই লত কি আছে সেইবিলাক নাচায় ফেয়াৰ এপ্লিকেশ্যন নাচায় প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল চিম্পলি এইটো কৰিব যে লত কি লিখা আছে আচ্ছা সেইমতে হৈছেনে হৈছে যদি হৈছে হোৱা নাই যদি হোৱা নাই প্ৰচিডিউৰ এষ্টাব্লিছ বাই ল তাৰমানে লৰ যিখিনি প্ৰচেছ লিখা আছে সেইখিনি এপ্লিকেশ্যনটো চাব কিন্তু ডিউ প্ৰচেছ অফ লত চাব সেই লটো কিমান জাষ্ট কিমান ফেয়াৰ কিমান মানে ঠিকে ঠিকে ৰাইটফুলি এপ্লিকেবল হয় নে নহয় দেট ইজ প্ৰচিডিউৰ ডিউ প্ৰচেছ অফ ল দেট মিনছ ফেয়াৰ এপ্লিকেশ্যন অফ ল ফেয়াৰ এপ্লিকেশ্যন অফ ল আপকামিং APSC কোৰ্চৰ বিষয়ে 1 মিনিটত জনাই দিব মেম আই এম ইণ্টাৰেষ্টেড টু বাই অফক'ৰ্ছ মই জনাম অকণমান কুৱেশ্যনছখিনি কৰি লওঁ তাৰপিছত আমি অকণমান মই ইণ্টাৰেক্ট কৰিম আপোনালোকৰ লগত ঠিক আছে অকণমান পিছত কিন্তু মই জনাম অ'কে ইন ইণ্ডিয়া প্ৰিজনছ আৰ মেনেজ বাই ষ্টেট গভৰ্ণমেণ্ট এইটো খুব ধুনীয়া কুৱেশ্যন উইথ দিয়াৰ অ'ন ৰুলছ এণ্ড ৰেগুলেশ্যন ফৰ দ্য ডে টু ডে এডমিনিষ্ট্ৰেশ্যন এনেই গম পায় শুদ্ধ ষ্টেট গভৰ্ণমেণ্টৰ হাতত পাৱাৰ আছে কাৰণ জেইলবোৰ ক'ত থাকিব ষ্টেটবিলাক ক'ত থাকিব In India, prisons are governed by Prisons Act 1894, which expressly kept the subject of prison in the control of provincial government. Yate ki kole je in India prisons govern kora hoy Prisons Act 1894. Yes, apnalor dise konba answer option A, both correct. Chief purpose of constitution of a country. Eto eta interesting question. Moi bhabu apunalokor conceptual clarity ahibo ei question to jodi apunaloke answer dibo pare. Kindly answer this question. Meanwhile, moi okoman jonai disu. Okay, upcoming APSC course or bikhoye 1 minute ot jonai diok ma'am. I am interested. আমাৰ যেটো ফাউণ্ডেশ্যন বেটছ আছে হেতুৰ কাৰণে আপুনি কন্টেক্ট কৰিব পাৰে মই কন্টেক্ট নাম্বাৰটো ইয়াতে পিন কৰি দিব দিও হেতু নাম্বাৰত আপোনাক কন্টেক্ট কৰা হ'ব বা আপুনিও হেতু নাম্বাৰত কন্টেক্ট কৰিব পাৰে আৰু তেতিয়া আপোনাক জনাব আৰু এই ফাউণ্ডেশ্যন বেটছটো আমাৰ আপুনি বহুত গিটা স্লট আছে 8 to 11 এটা স্লট পাব 11:15 to 2:15 এটা স্লট পাব আৰু গধূলি that is 3 পৰা 6 লৈকে এটা স্লট পাব সো আপোনাৰ সুবিধা অনুযায়ী আপুনি যোনটো স্লটতে এডমিশন লব খুজে হেতু স্লটতে अवेलेबल থাকিব মানে আপোনাক अवेलेबल কৰোৱা হ'ব আৰু ইয়াৰ পিছত আপোনাক কন্টেক্ট কৰি প্ৰাইস ডিটেইলছ খিনি জনোৱা হ'ব আৰু ঠিক আছে আৰু এনি মোৰ ডাউট ইনোসেন্ট সোল Okay, আপোনালোকৰ ফালৰ পৰা questions আহিছে কোনটো question ma'am 2023 first question to answer key to natural justice দিছিলে first question 2023 আচ্ছা এইটো কোয়েশ্চন ন এইটো কোয়েশ্চন ইন এসেন্স হোয়াট ডাজ ডিউ প্রসেস অফ ল মিন প্রিন্সিপল অফ ন্যাচারাল জাস্টিস ইয়েস ইয়াতে কনফিউজ হওয়া যাব মানে একচুয়ালি যে কিন্তু বেশি এপ্রোপ্রিয়েট কে যদি আমি চাব যাও এটো ফেয়ার অ্যাপ্লিকেশন অফ ল answer to fair application of law hoy kintu ami jodi natural justice related sabo jao etu to fair application kora mane ki ami sai asu je whether that law is just whether that law is fair hoy ne no hoy that means ami
যেটো প্ৰসেস লিখা আছে তাক ফলো কৰা নাই আমি ন্যাচাৰাল জাস্টিসটো চাইছো হোৱাট ইজ ৰাইট হোৱাট ইজ ৰং আমি হেতু চাইছো ঠিক আছে কথাটো আপুনি বুজিছেনে যে ডিউ প্ৰসেস অফ ল একচুয়ালি তো হেতুৱে কৰি আছে ন যে ৰাইট ৰং হয়নে নহয় হেতু চাইছো আমি ট্ৰেডিশনাল মেথডেদি যোৱা নাই যি লট লিখা আছে হেতুৱে যে হ'ব লাগিব হেতু চোৱা নাই সো মোৰ মতে যেটো মোস্ট এপ্ৰোপ্ৰিয়েট হয় টু ফেয়াৰ এপ্লিকেশন অফ ল হয় কিন্তু প্ৰিন্সিপল অফ ন্যাচাৰাল জাস্টিসে আমি হেতুত একচুয়ালি প্ৰ্যাকটিস কৰি আছো am I clear now অনলাইন কোর্স ললে ম্যাটেরিয়ালস अवेलेबल হবনে ম্যাম এক্সট্রা কে বাই হলেও কৰি লম বাৰু অনলাইন কোর্স ললে ম্যাটেরিয়ালস अवेलेबल থাকিব কিন্তু হেতু আপোনাক বেছি ক্লিয়াৰ কে আৰু বেছি ডিটেইলছত কি পাব কি নাপাব হেতু আমাৰ সেলস টিমে ক'ব পাৰিব সো মই কনভে কৰি দিম আপোনাৰ মেছেজটো ঠিক আছে আপোনাক কন্টাক্ট কৰা হ'ব কাইন্ডলি 1 সেকেন্ড মই কৈ দিছো এতিয়াই যে আমাৰ ফোন নাম্বাৰটো আপোনাক ওকে ঠিক আছে মুভিং টু দা নেক্সট কোৱেশ্চন এইটা হৈ গৈছিলে আমাৰ এটু কি আপোনালোকে দিছিলে ইয়েস বহুতে মই দেখিছো অপশন সি দিছিলে ভেরি ভেরি গুড ইট ডিফাইন্স এন্ড লিমিটস দ্য পাৱাৰস অফ গভৰ্নমেন্ট সেই কাৰণটো আমি সংবিধানখন ৰাখিছো ন যাতে আৰ্বিট্ৰাৰি পাৱাৰ এক্সাৰসাইজ নহয় ভেরি গুড এটু আহিলে কনসিডাৰ দ্য ফলোইং অৰ্গানাইজেশন অৰ বডিজ ইয়াতে ডাইৰেক্ট হুদিছে কনস্টিটিউশনাল বডিজ কোন কেইটা হয় National Commission for Backward Class, yes, Article 338B. National Commission for Backward Class. It is a constitutional body. National Human Rights Commission, no, it is not a constitutional body. It is a statutory body. Statutory body ki hoy jibula actor underot ahe formation hoy ba power act ekhone die. So human right protection of human right act khone dise power. ঠিক আছে মানে so it is a statutory body. Statutory body. National Law Commission. ইয়াত আপোনালোকে কনফিউজ নহব National Law Commission is a non-statutory body. Non-statutory body কি হয় non-statutory body হয় যিবিলাক এক্টৰ থ্ৰোৰে আহা নাই বাট এক্সিকিউটিভে আনিছে that means government আনিছে executive resolution থ্ৰোৰে আহিছে so it is a non-statutory body. National Consumer Dispute Redressal Commission. Consumer Protection Act 1987. It is a statutory body again. So, keita amar constitutional body hol. Constitutional body ami palu only one. Option number A. Only one. Option number A. ঠিক আছে আপোনালোকে 2 কিয় দিলে বাৰু 2 only বহুতৰ দেখিছো only 2 এটো নহয় only এটা হ'ব আৰু হেতু হল NCBC নন স্ট্যাটুটারি বুঝি পাইছে ন ঠিক আছে ওকে নেক্সট কোয়েশ্চন এইটো হল if the election of president is declared void by Supreme Court all acts done by him or her in the performance of his or her duty office of president before the date of decision become invalid no এইটো নহয় যে এতিয়াহে election suppose election void মানে invalid declare hoise invalid declare hoar pisot jibilak agorteo act anisile sign korise bila invalid hobo boli koise no election for the post of president of India can be postponed on the ground that some legislative assemblies have been dissolved and election are yet to take place it is absolutely ki hobo not correct kyo sao presidential election ot ami jano elected members MP MLA বিলাকে ভোট দান কৰে এতিয়া এটা কথা সদায় মাইন্ডত ৰাখিব যে কোনবা এখন ষ্টেটৰ যদি বিধানসভা ডিজলভ হৈ আছে presidential election will not wait for the reconstitution
of that state legislative assembly. Hey bidhan sabhakhonor reconstitutionলৈকে wait নকৰে. So ইয়াতে কি ক'লে postponed হৈ যাব বুলি ক'লে postpone নহয়. Presidential election continue হ'ব মানে presidential election হৈ যাব আপোনাৰ ষ্টেটৰ বিধান সভাত পাৰ্টিসিপেট কৰিব পাৰে আমাৰ কি দুখ লাইক তেনেকুৱা কথা. When a bill is presented to the president, constitution prescribe time limit within which এইটুক লৈটো সবচে বেছি ইস্যু হৈ আছে. এটা বৰ্তমান যেটো আৰ্টিকল 143 ইউজ কৰি প্ৰেসিডেন্টে সুধিছে যে আপোনালোকে মানে সুপ্ৰিম কোৰ্টে কোৱেশ্চন কৰিছে যে কোনটো বেসিছত আপোনালোকে টাইম লিমিট নিৰ্ধাৰিত কৰি দিলে. Is it constitutional? আপোনালোকে কেনেকৈ এটো কৰিব পাৰিছে? এটো কৰিব নোৱাৰে. So টাইম লিমিট প্ৰেসক্ৰাইব কৰা হোৱা নাই. টাইম লিমিট প্ৰেসক্ৰাইব কৰা হোৱা নাই. এই ইস্যুটো আমি কারেন্ট এফেয়াৰত ধুনিয়াকৈ ডিসকাস কৰিম. ওকে above statement are correct. Correct statement কোনটো হ'ব এতিয়া? None. Option number D. Option number D. Okay? ঠিক আছে. তাৰ পিছত এইটো এটা ইন্টাৰেষ্টিং কোৱেশ্চন. এইটো ক্ষেত্ৰত আপোনালোকক মই এটা ষ্টেটমেন্ট কৈ দিও. এই ষ্টেটমেন্টটো আপোনালোকে মনত ৰাখি চলিব. এক্সামত কামত দিব বহুত যে ফাইনেন্সিয়েল বিল ফাইনান্স কমিশনৰ কাৰণে লিখিলো মই ফাইনেন্সিয়েল বিল এখন ঠিক আছে. এই ষ্টেটমেন্টটো সদায় মনত ৰাখিব. ফাইনেন্সিয়েল বিল introduce as money bill but financial bill introduced as money bill but passed as an ordinary bill. এই কথাটো মনত ৰাখিব. এই কথাটো কিয় মনত ৰাখিব দিছো because ordinary bill. এতিয়া চাওক যেটো আমাৰ কোৱেশ্চন আছে যেটো আমাৰ কোৱেশ্চনত কোৱা হৈছে ফাইনান্সিয়েল বিল আৰু মানি বিল ৰিলেটেড ইস্যু দুটা. সেই ইস্যু দুটা মই ইয়াতে ক'ব খুজিছো. ইয়াতে মই লিখিলো যে ফাইনান্সিয়েল বিল এখন মানি বিলৰ দৰে ইন্ট্ৰোডিউস হয়. দ্যাট মিন্স দুটা কন্ডিশন অনলি এপ্লিকেবল হ'ব. কি দুটা কন্ডিশন? সেই দুটা কন্ডিশন হ'ব যে মানি বিল এখন কেনেকৈ ইন্ট্ৰোডিউস হয় আৰু কোড হয়. মানি বিল can only be introduced in the Lok Sabha. তো ফাইনান্সিয়েল বিল টাইপ 1 খনো অনলি লোকসভাতে ইন্ট্ৰোডিউস হ'ব পাৰে. ঠিক আছে ইন্ট্ৰোডিউস কোড ইন্ট্ৰোডিউস হ'ব লোকসভাত. Introduce only in Lok Sabha. এটা কন্ডিশন হৈ গ'ল. সেকেন্ড টু কন্ডিশন কি লাগিব জানেনে? Prior recommendation of president. Prior recommendation of president. এই দুটা কন্ডিশন সেই কাৰণে কোৱা হৈছে যে ফাইনান্সিয়েল বিল এখন ইন্ট্ৰোডিউস কিন্তু হয় মানি বিল এখনৰ দৰে. ৰাইট? মানি বিল এখনৰ দৰে ইন্ট্ৰোডিউস হয় বাট ই পাস হয় এখন অৰ্ডিনাৰি বিলৰ দৰে. দ্যাট মিন্স এই দুটা কন্ডিশনত বাদে আপুনি বেলেগ গোটেই কন্ডিশন অৰ্ডিনাৰি বিলৰ লগত এপ্লিকেবল কৰি দিও. অৰ্ডিনাৰি বিল এখন যেনেকৈ পাস হয় তেনেকৈ পাস হ'ব. ঠিক আছে এতিয়া আপোনালোকে কোৱেশ্চনটো চাওক. কোৱেশ্চনটো দিছে যে when the Lok Sabha transmits financial bill to Rajya Sabha it can amend or reject the bill. ইয়াতে কাৰ কথা কৈছে? ইয়াতে কৈছে ফাইনান্স বিল মানে এইটো 117 যেটো ফাইনান্সিয়েল বিলৰ আছে হেতু কথা কোৱা হৈছে যে ফাইনান্সিয়েল বিল এখন যদি ৰাজ্যসভাত কৰে পঠাই দিয়ে এমেন্ড কৰিব পাৰে ৰিজেক্ট কৰিব পাৰে. কাৰেক্ট বিকজ অনলি দুটা কন্ডিশন. কোন দুটা কন্ডিশন? লোকসভাত ইন্ট্ৰোডিউস হ'ব প্ৰায়ৰ ৰিকমেন্ডেশন লাগিব. সেই দুটা কন্ডিশনত বাদে মই ক'লো এই মাত্ৰ অৰ্ডিনাৰি বিলৰ দৰে আহিব. গতিকে অৰ্ডিনাৰি বিল এখন লোকসভাই ৰিজেক্ট কৰিব এমেন্ড কৰিব পাৰে নে নাই? পাৰে. Lokasabha transmit money bill to Rajya Sabha, it cannot amend or reject the bill, it can only make recommendation. Yes, money bill or kotha koise. Right, money bill or khetrot ami janu. Thik ase. Tar pisot, in case of disagreement between Lok Sabha and Rajya Sabha, there is no joint sitting for money bill. Ami janu, money bill or khetrot kono joint sitting ahibo nware. Money bill mane joldi pass koribo lagibo. Thik ase, 14 din only disu. But joint sitting becomes necessary for the financial bill. Yate a necessary condition to didile no hoy. Hetute incorrect hoy gol statement to. Karon necessary to no hoy. Necessary niki joint sitting ana to. Necessary no president anibo pare. So 1 and 2 only 2 correct.
statement hobo. Apunalage B dise ne? June B dise very good. Okay. Moving to the next question. With reference to schedule area. Ako schedule area question hodise. Favorite topic. Within a state, the notification of schedule area takes place through an order of precedence. Largest administrative unit forming a schedule area is the district and lowest is the cluster of village. Chief Minister of concerned state are required to etu koi dile Chief Minister. Chief Minister report dibo niki schedule area khetrot? No, Governor report dibo, annual report dibo. Governor annual report dibo. So yate option hobo option number B, only 2 correct. Correct. Okay. Next question. Financial bill type 1 aru type 2. Difference to hol je financial bill jitu type 1 ase. Ebar moi koi disu simply. Financial bill jitu type 1 ase. Financial bill type 1 ot thakibo apunar general legislation or matter ot thakibo aru money bill oro kisuman provision thakibo pare. Thik ase plus money bill oro kisuman provisions thakibo pare. Thik ase pare. So this will be a mixed bill. Mixed bill. Jodi 100 provision tat thake 80 ta suppose general legislation or matter ase tare 20 ta matter apunar jitu money bill or provision, that means expenditure, borrowing, receipt, credit, tax ebila. Thik ase mix thakibo type 1 ot. Type 2 khonot financial bill type 2. Type 2 particularly jikhini amar consolidated fund of India pora borrowing hoy mane expenditure hoy heikhinir only thakibo. Baki tat ekoi na thake. Baki tat ekoi na thake. Thik ase? Baki ekoi na thake. Okay? Etu hoi gol tar pisot yate etu hoi gol etu question. Very interesting question etu karon yate goise Supreme Court held in some judgment that the reservation policies made under 16(4) of the Constitution would be limited by Article 335 for maintenance of the efficiency of administration. Yate dhuniage goise je Article 16 jitu ami kotha patu fundamental right eta hoy jitu amar sarkari sakori khetrot public employment or khetrot equality er kotha hoy hoine. So Article 4 ot reservation khini ase, schedule caste, schedule tribe reservation, OBC reservation. Gotige statement 1 ot koise je Supreme Court e kisuman judgment ot reservation policy kisuman anise. Yes, very correct. Indira Swahani case apunaloke hodai monot rakha uchit. Indira Swahani case 1992 koise je a reservation to it should not exceed 50%. Kihor kane 50% exceed koribo nalage. Kihor kane nalage because efficiency komi jabo administration. Jodi ami 50% otke exceed kori diu reservation policy mane 50% to gotei khini milai ha SC ST OBC gotei khini milai pine 50% otke ami exceed koribo nalage. Heitu koa hoise Indira Swahani case ot. Aru kiyo koa hoise tat koa hoise je Article 335 ot amak koise administration or kane amak efficient administration ami koribo lagibo. So hei karone ami 50% otke uporot reservation dibo nwaru. So it is very much correct statement. Article 335 Constitution defines the term efficiency of an eneka question bare hude je সংবিধানত define korise neki, সংবিধানত mention ase neki, সংবিধানত explicitly mention ase neki, gotike ekhini important. 335 what efficiency of administration define kora nai, just mention ase je efficiency of administration. Eta efficiency ami ki dhorim hetu define kora nai. So statement 2 is incorrect. So statement 2 is not correct. Statement 1 is correct. So option number C. Option number C is the correct answer. Yate Article 335 to jodi apunaloke porhe tetia apunaloke dekhibo clearly. Yate koa hoise maintenance of efficiency of administration. Dekhise ne? Efficiency of administration. But efficiency of administration to define kora hua nai. Yes, it is mention ase. Thik ase? Mention ase. Indira Swahani case monot rakhibo with reference to home guards. Amar jikhini home guards thake. Home guards are raised
raised under Home Guards Act and rules of the central government. No, it is not rules of the central government, it is state or UT. State UT. Role of Home Guard is to serve as auxiliary force. Yes, amar jikhini mane force ase tar kane auxiliary force hisabot society jate amar eta peace and order maintain ho thake to Home Guard khini eta auxiliary force hisabot kam kore. Prevent infiltration on the international border. Border wing Home Guards battalion have been raised in some state. Very much correct statement. Only 2 statement is correct. B. Yate ami dekhisu ami jano Home Guard eta voluntary force jitu amar aisil 1946 ot. Thik ase 1946 ot Home Guard serve as an auxiliary force to the police in internal peace aru security maintain koribor karone Home Guards khini eta auxiliary force hisabot amar kam kore. Yate amak dhunia ke clearly eta kotha koa hoise ki kotha koa hoise eitu sabo. Border states Punjab, Rajasthan, Gujarat one each battalion for Meghalaya, Tripura, West Bengal to serve as an auxiliary force to the border security force BSF khini logot. So amar jitu option ami jitu 3 number statement পঢ়িছিলো এই statement to amar correct হৈ যায়. Done. With reference to India, egeta hudise act aru action. Kenekwa question bilak iman dhunia dekhise ne? Unauthorized wearing of police or military uniform, knowingly misleading of otherwise interfering with a police officer or military officer when engaged in their duties, celebratory gunfire which can endanger the personal safety of others. Personal safety of others. গটিকে ইয়াতো এইটো celebratory gunfire মানে যেটো আমি কিমান celebration যে গুলি যে কৰে যে হেতু so can endanger the personal safety of others etu Arms Amendment Act 2019 ত মেনশন ক মই দেখুৱাম আপোনাক এক কেখনৰ স্ক্ৰিনশ্বট মই দি দিছো so that পঢ়িব পাৰে ধুনিয়াকে আৰু এই দুটা যে প্ৰভিজন দিছে যে আপুনি মিলিটাৰী ইউনিফৰ্ম পৰিধান কৰিব নোৱাৰে আনঅথৰাইজ কে হেতু আমাৰ অফিচিয়েল সিক্ৰেটস এক্ট yes it is correct আৰু knowingly misleading of otherwise মানে পুলিশ পাৰ্সনেল এজনক বা মিলিটাৰী অফিচাৰ এজনক আপুনি মিসলিড কৰি আছে তেতিয়া হেতু আহি যায় আমাৰ অফিচিয়েল সিক্ৰেট এক্টৰ আন্ডাৰত so only 2 pair correctly match ইয়াতে চাওক আমাৰ অফিচিয়েল সিক্ৰেট এক্টত clearly mention আছে section 6 আৰু section 7 Section 6 আৰু Section 7 ত clearly mention আছে চাওক যি দুটা কথা আমি পাতিছিলো হে দুটা কথা আৰু ইয়াতে clearly এখিনি কথা কোৱা আছে এটো চাওক Arms Amendment Bill 2019 যেটো পাস হৈছে ইয়াতে directly কোৱা আছে যে forcefully taking a firearm from police or armed forces punishable with imprisonment between 10 years এবিলাক খুব মন দিব দেই 10 years বা lifetime imprisonment হৈ যাব পাৰে যদি আপুনি পুলিশ পাৰ্সনেল এজনক বা মিলিটাৰী মানুহ এজন মানে অফিচাৰ এজনৰ পৰা যদি ফোৰ্সফুলি আপুনি গানটো লৈ লৈছে ঠিক আছে along with ফাইনো লাগিব using firearm in celebratory gunfire which endangered human life or personal safety of others punishable with imprisonment of up to 2 years তেতিয়া 2 years হ'ব পাৰে ফাইন 1 লাখ ফাইন হ'ব পাৰে দুটাও হ'ব পাৰে আৰু ইয়াতে কৈছে celebratory gunfire refers to use of firearm in public gathering religious places marriage or other function of fire administration গতিকে এইখিনি আমাৰ clearly mention আছে Arm Amendment Act খনত ঠিক আছে moving to the next question consider the following statement in respect of national flag okay flag code of India bare etu bahut question ahe flag code or oporot so option standardized size etu no hoy aru ratio of length yes it is correct moi arms act khon di disu so statement 1 is incorrect statement 2 is correct so dimension to a2 hoy ঠিক আছে এখিনি আপোনালোকে অকমান চাই লব ইয়াতে clearly mention আছে যে rectangular shape or হব লাগিব আৰু ratio to 3:2 হব লাগিব ইয়াতে আমি কি কি কৰিব পাৰো কি কি কৰিব নোৱাৰো হিখিনি গুটেখিনি মেনশন আছে ঠিক আছে আপোনালোকে এবাৰ গো থ্ৰু কৰিলে হৈ যাব তাৰ পিছৰ কোৱেশ্চনটো আহিছে কনস্টিটিউশন ডে ইয়াতে ক'লে কনস্টিটিউশন ডে is celebrated on 26 November
every year to promote constitutional values among the citizen. Very good. 26 November 1949. 26 November 1949. এটো তো খুব এটা মানে কি বুলি কম আৰু কেনেকুৱা এটা কথা কৈ দিলে চাওকচোন 26 November 1949 হে বুলে ড্ৰাফট কৰিছিলে 26 November 1949 আমি এডপ্টে কৰি লৈছো এটো একদম দেখা শুনা এটা মানে একদম এটা অশুদ্ধ স্টেটমেন্ট ঠিক আছে সি statement 1 is correct statement 2 is incorrect okay তাৰ পিছত ইয়াতে কৈছে এটো এটা খুব ধুনিয়া কোৱেশ্চন according to constitution central government has a duty to protect state from internal disturbances অলপ মান আগতে আমি পঢ়ি আহিছিলো article 355 ৰ কথা 355 ত ক্লিয়াৰলি কৈছে যে ইউনিয়নৰ ডিউটি হয় ষ্টেটক প্ৰটেক্ট কৰিব ইয়াতে যদি আপোনালোকক দি দিয়ে যে ডিউটি টু প্ৰটেক্ট ষ্টেট ফ্ৰম ইন্টাৰনেল ডিস্টাৰবেন্স অনলি হেইটোত আপোনালোকে টিক নকৰিব অনলি দিয়া মানে আপোনালোক একদম এলাৰ্ট অনলি দিলে এবাৰ দুবাৰ তিনিবাৰ পঢ়িব অনলি নহয় ইন্টাৰনেল ডিস্টাৰবেন্স এজ ৱেল এজ ৱাৰত এক্সটাৰ্নেল এগ্ৰেশ্যন এইবিলাকৰ ক্ষেত্ৰতো ইউনিয়নৰ ডিউটি হয় ষ্টেটক প্ৰটেক্ট কৰাটো কাৰণ আমি যেতিয়া সংবিধানখন বনাইছিলে তেতিয়া ডিসাইড কৰা হৈছিল যে ইউনিয়ন মানে সেন্টাৰ আমাৰ বিগ ব্ৰাদাৰৰ দৰে হ'ব সো বিগ ব্ৰাদাৰৰ দায়িত্ব হয় স্মল ব্ৰাদাৰক প্ৰটেক্ট কৰা তো তেনেকুৱাকৈ ভাবি ল'ব পাৰে ওকে কনষ্টিটিউশন অফ ইণ্ডিয়া exempt the states from providing legal counsel নাই এটো prohibit কৰা নাই ষ্টেটক legal counsel help for preventive detention article 22 ত কৈছে protection against arrest and detention তো তাতে আমি দুটা ডিটেনশন পঢ়ো punitive detention আৰু preventive detention punitive detention is crime to হৈ যোৱাৰ পিছত আমি মানুহজনক ডিটেইন কৰিছো preventive is crime to হোৱা নাই হোৱাৰ আগতে আমি প্ৰিভেন্ট কৰিছো মানে মানুহজনক ডিটেইন কৰিছো কাৰণ আমাৰ শাক হৈছে আমি এনেকুৱা সোৰ্সৰ পৰা গম পাইছো যে এই ক্ৰাইমটো হ'ব গৈ আছে So আমি হেইটো প্ৰিভেন্ট কৰিবৰ কাৰণে আমি অলৰেডি ডিটেইন কৰি লৈছো দ্যাট ইজ প্ৰিভেন্টিভ ডিটেনশন এটা প্ৰিভেন্টিভ ডিটেনশনৰ আন্ডাৰত এজন মানুহক যদি ডিটেইন কৰি ৰাখিছে ষ্টেটক এইটো সংবিধানে ষ্টেটক মানে প্ৰহিবিট কৰা নাই যে ষ্টেটে হেই মানুহজনক এজন মানে লিগেল হেৰিখিনি দিব নে নাই লিগেল যিখিনি তেওঁ পাব লাগে হিখিনি দিবলে প্ৰহিবিট মানে এক্সেম কৰা বুলি কৈছে ষ্টেটক না এক্সেম কৰা নাই state government যদি ভাবিছে যে দিব লাগে তো লিগেল অফিসাৰ এজন দিব পাৰে এডভোকেট এজন দিব পাৰে ঠিক আছে তো হেতু ষ্টেটক প্ৰহিবিট কৰা নাই according to the prevention of terrorism act confession of accused before the police cannot be used as evidence এটো incorrect statement কাৰণ accused মানে আৰোপ লাগিছে accused person so accused person এজনে যদি কিবা statement দিছে confession কৰিছে পুলিশ পার্সোনেল এজনৰ আগত হেতু এভিডেন্স হিসাবে ইউজ কৰিব নোৱাৰি বুলি কৈছে ইয়াতে এটা কন্ডিশন আছে এটো পাৰি বাট এই পুলিশ পার্সোনেল জন কি হ'ব লাগিব জানেনে এসপি ৰেংকৰ তলত হ'ব নোৱাৰে এসপি মানে সুপাৰিনটেন্ডেন্ট অফ পুলিশ তাৰে ওপৰৰ ৰেংকৰ পুলিশ অফিচাৰৰ আগত যদি তেওঁ কিবা কনফিউজন কৰিছে একিউজনে হেতুক এভিডেন্স হিসাবে লব পাৰা যাব সো দিস স্টেটমেন্ট ইজ ইনকাৰেক্ট So আমি কি দেখা পালো only one statement ইয়াতে কারেক্ট হৈ আছে সরি এইটো কারেক্ট হয় এক্সাম কৰা নাই ঠিক আছে এইটো কারেক্ট হয় সো only two statement ঠিক আছে বুজি পাইছে সাগে ওকে এইটো এটা বহুত ধুনিয়া কোৱেশ্চন কাৰণ এই কোৱেশ্চনটো লোৱাৰ আগতে মই এবাৰ আপোনালোক মানে ফ্ৰেশলি শুনি আছে নে নাই বিকজ বহুত সময়ৰ পৰা কৈ গৈ আছো মেবি আপোনালোকে সো এবাৰ ইন্টাৰেক্ট কৰি লৈছো ঠিকে আছে সব ঠিকে থাকে চলি আছে মেম পানী খাই লৈছো ঠিক আছে আপোনালোকৰ অল ওয়েল বুজি পাই আছে বেছিটো মানে হেৰি হোৱা নাই স্পিড হোৱা নাই কিন্তু আই থিংক আমি 10:30 লৈকে গোটেইখিনি কভাৰ কৰি লম বিকজ মই কৈছো এইখিনি কোৱেশ্চনৰ পিছত কোৱেশ্চন বিলাক ইমান লেংদি নহয় ওকে আপোনালোকৰ ফালৰ পৰা এবাৰ জনাব কাইন্ডলি
কাৰণ মই বোলে গম পালো যে ময়ে কৈ আছো আপোনালোক কোনো নাই তো তেনেকৈ ভাল নালাগে ন মেম লাষ্ট কুৱেশ্যন কনফিউজন হৈছে অ'কে লেটছ ডিছকাছ ওৱান মোৰ টাইম কি কনফিউজন হৈছে ইয়াতে কোনটো ষ্টেটমেণ্টত কনফিউজন হৈছে কওকচোন কোনটো ষ্টেটমেণ্টত কুৱেশ্যন হৈছে সৰি কোনটো ষ্টেটমেণ্টত কনফিউজন হৈছে ওৱান অনলি না নহয় নহয় আৰিয়ানে সুধিছে লাষ্ট কুৱেশ্যনটোত কনফিউজন আছে কোনটো ষ্টেটমেণ্টত কনফিউজন আছে নাই নো ব্ৰেক দিম আমি অকণমান পিছত ব্ৰেক দিম আমি অকণমান লেংদি কুৱেশ্যনছখিনি আগতে কৰি লওঁ মোৰে যদি ভাগৰ লগা নাই আপোনালোকৰ কিয় ভাগৰ লাগিছে এতিয়াতো আমি বহুত এক্টিভলি পঢ়িবৰ সময় ন সেকেন্ড স্টেটমেন্ট ইনকাৰেক্ট হ'ব নেকি ওকে চাই লওঁ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এক্সেম দ্য ষ্টেটছ ফ্ৰম প্ৰভাইডিং লিগেল কাউন্সেল টু এ পাৰ্চন বিং হেল্ড ফৰ প্ৰিভেণ্টিভ ডিটেনশ্যন ন কিয় এক্সেম কৰা নাই ঠিক আছে কাৰণ কিয় এক্সেম কৰা নাই এইটো ষ্টেটৰ ওপৰত থাকিব যে ষ্টেট গভৰ্ণমেণ্টৰ একচুৱেলি অকণমান ডিছক্ৰিপশ্যন আছে ইয়াতে যে ষ্টেট গভৰ্ণমেণ্টে যদি ভাবিছে যে এইটো মানে ছিকিউৰিটি ইছ্যু নহয় তেতিয়াহ'লে সেই ডিটেইনড ব্যক্তিজনক লিগেল কাউন্সেল অফাৰ কৰিব পাৰে এক্সেম কৰা নাই এক্সেম কৰা মানে প্ৰহিবিট কৰা নাই ষ্টেটক সংবিধানে আৰিয়ান ক্লিয়াৰ হৈছে এইবাৰ আপোনাৰ অ'কে আমি ব্ৰেক ল'ম কিন্তু অকণমান পিছত ল'ম তো শ্যাল উই মুভ ওকে এইটো কুৱেশ্যনত আমি কি চাম ইলেকশ্যন অফ প্ৰেচিডেণ্ট ইয়াতে প্ৰথমটো ষ্টেটমেণ্টত কৈছে যে মেম্বাৰ্ছ নমিনেটেড কিবা এক্সেম কৰা নাই চ' ষ্টেটমেণ্ট ইনকাৰেক্ট আচ্ছা সেইটো হ'ব মানে এইটো আপোনালোকে জাষ্ট ইনফৰমেশ্যনো মাইণ্ডত ৰাখিলে হ'ল বিকজ অপশ্যন ইটছ লাইক অপশ্যনত কি ৰাখিছে মই বস্তুখিনি ক'লোঁ ন আপোনালোকক তো এইটো মনত ৰাখিব যে ষ্টেট গভৰ্ণমেণ্টৰ হাতত এইটো ডিছক্ৰিপশ্যন আছে ঠিক আছে চ' সেইমতে যিটো হয় আনচাৰ অ'কে এতিয়া লেটছ মুভ টু দ্য ইলেকশ্যন অফ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত ইয়াতে কৈ দিলে অল মেম্বাৰ্ছ নমিনেটেড মেম্বাৰ্ছ প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত নাহে নমিনেটেড মেম্বাৰ্ছ মানে সেই 12জন মেম্বাৰ যে ৰাজ্যসভাত নমিনেট হয় আগতে লোকসভাৰো আছিলে 2জন এংলো ইণ্ডিয়ান যিটো গুচাই দিয়া হ'ল ঠিক আছে গতিকে নমিনেটেড মেম্বাৰৰ কোনো ধৰণৰ ইয়াতে ৰোল নাই এইটোতো ডাইৰেক্ট ইনকাৰেক্ট তাৰপিছত কৈছে হায়াৰ দ্য নাম্বাৰ অফ ইলেক্টিভ এছেম্বলি ছিটছ হায়াৰ ইজ দ্য ভেলু অফ ভোট অফ ইচ MLA অফ দেট ষ্টেট এইটো কুৱেশ্যনত অকণমান কনচেপচুৱেল ক্লেৰিটি লাগিব যেতিয়া আমি প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন পঢ়োঁ প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত আমাক দুটা ফৰ্মুলা দিয়া হয় বিকজ প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত আমি কি ফ'ল' নকৰোঁ আমি FPTP মেথড ফ'ল' নকৰোঁ যিটো আমাৰ ফাৰ্ষ্ট পাছ দ্য পোষ্ট ছিষ্টেম যিটো আমাৰ জেনেৰেল ইলেকশ্যন লোকসভা বিধানসভাৰ ইলেকশ্যনত ফ'ল' হয় প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত আমি ফ'ল' কৰোঁ যে আমাৰ প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন PRSTV ছিংগল ট্ৰান্সফাৰেবল ভোট সেইটো মেথড ফ'ল' কৰা হয় তো তাৰে কাৰণে এতিয়া প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত
প্ৰেসিডেন্সিয়েল ইলেকশনত যেতিয়া কলে PRSTB মেথড ফলো কৰা হ'ব প্ৰেসিডেন্সিয়েল ইলেকশনৰ কাৰণে আমাৰ এখন ইলেক্টৰেল ৰোল থাকে মানে সৰি ইলেক্টৰেল কলেজ এখন থাকে কোনে কোনে ভোট দিব সো তাতে সব ইলেক্টেড মেম্বাৰ্স খিনি থাকে MP খিনি MLAs খিনি দিল্লী পুডুচেৰীৰ কোনখিনি elected members খিনি so মানে UT is having legislative assembly এতিয়া কথাটো হল হেখিনি আমি গম পালো তাত আমি বুকত পঢ়িব পাও আমি জানো যে ইয়াতে যেহেতু MLAs খিনিৰ সংখ্যা বহুত বেছি হৈ যাব বিকজ সব ষ্টেটৰ 28 খন ষ্টেটৰ বিধানসভাৰ MLA খিনি বহুত হ'ব কিন্তু আমাৰ মেম্বাৰ অফ পাৰ্লিয়ামেন্ট MP কিমান আছে আমাৰ লোকসভাত 543 ৰাজ্যসভাত আমাৰ 245 তো হিখিনি হে গতিকে তাক অকমান ব্যালেন্স কৰিবৰ কাৰণে এটা দুটা ফৰ্মুলা ইন্ট্ৰোডিউস কৰা হ'ল যে এজন এমপিৰ ভোটৰ ভ্যালু এটাই নহয় এজন এমএলএৰ ভোটৰ ভ্যালু এটাই নহয় দেয়াৰ শুড বি এ ফৰ্মুলা তো সেই ফৰ্মুলাৰ ওপৰত বেস কৰি কোৱেশ্চন বনাই দিছে কেনেকে ইয়াতে ভ্যালু অফ an MLA vote ইয়াতে কি কৈ দিলে যে MLA ভোটৰ ভ্যালুটো কি হ'ব ইয়াতে এটা ফৰ্মুলা আছে যে আপুনি ওপৰত দিয়ক টোটাল পপুলেশন অফ দা ষ্টেটৰ টোটাল পপুলেশন ৰাইট আৰু তলত দিছে কি টোটাল পপুলেশন থাকিলে ষ্টেটখন আৰু তলত দিছে যে সেই ষ্টেটৰ ইলেক্টেড মানে MLA সংখ্যাটো সেই ষ্টেটৰ MLA টোটাল নাম্বাৰ বুজি পাইছে টোটাল MLA টোটাল মেম্বাৰ অফ লেজিসলেটিভ এসেম্বলি কিমান আছে যেনেকৈ আমাৰ অসমৰ 126 সো 126 ইয়াতে আহিব ওপৰত আহিব আমাৰ অসমৰ টোটাল পপুলেশন সো পপুলেশন সেন্সাসৰ মতে বহাব লাগিব আৰু ইনটু ইয়াতে কৰিছে 1/1000 ইয়াতে কৰিছে সো দিস ইজ দা ফৰ্মুলা এতিয়া কথাটো হৈছে যে টোটাল পপুলেশন অফ স্টেট যেতিয়া কৈ দিলে সাপোজ আপোনাক কলে যে আমাৰ ষ্টেটৰ অসমৰ ষ্টেটৰ পপুলেশন বেলেগ তামিলনাডুৰ বেলেগ হ'ব ৰাইট কিন্তু আপোনালোকে যদি এই স্টেটমেন্টটো চাই এই স্টেটমেন্টটো এডুত কি কৈছে higher is the value of vote of each MLA of that state যদি elective assembly seats number of elective assembly seats বেছি হয় হাই হয় তেতিয়া হলে ভ্যালুটো হাই হ'ব মানে ভোটৰ ভ্যালুটো হাই হ'ব এটুটো কেনেকুৱা কথা হল কাৰণ যেতিয়া পপুলেশনটো আমি কনস্ট্যান্ট ৰাখি পিনে আমি যদি MLA টো সংখ্যাটো বঢ়াই দিও MLA ৰ সংখ্যাটো বঢ়াই দিও তেতিয়া হলে কৈছে ভ্যালুটো বাঢ়ি যাব নো ভ্যালুটো কমি যাব বুজি পাইছে নে ভ্যালুটো কমিব কাৰণ আমাৰ তলত এটা ডাঙৰ সংখ্যা আহি যাব কনস্ট্যান্ট ৰাখিম আমি কা পপুলেশনটো কনস্ট্যান্ট ৰাখি পিনে আমি যদি তলৰ MLA ৰ সংখ্যাটো বঢ়াই দিও তেতিয়া ভ্যালুটো কমিব আপোনালোকে ম্যাথছটো কৰি চাব মই এতিয়া ম্যাথছত না যাও কিন্তু আপোনালোকে ম্যাথছটো কৰি চাইও এইটো কোৱেশ্চনৰ আনসাৰ ওলাব পাৰে যদি ফৰ্মুলাটো জানে পপুলেশনটো কনস্ট্যান্ট ৰাখি আজি কৰিব ঘৰত আফটাৰ দিস সেশন পপুলেশনটো কনস্ট্যান্ট ৰাখি আপুনি এসেম্বলি মানে MLA সিটটো বঢ়াই দিবচোন বঢ়াই দিলে ভ্যালুটো টোটাল ভ্যালুটো বাঢ়ে নে কমে হেতু চাব তেতিয়া আপোনালোকে এই কোৱেশ্চনটোৰ আনসাৰ অটোমেটিক্যালি পাব তাৰ মানে ইলেক্টিভ এসেম্বলি সিটস মানে MLA ৰ সংখ্যাটো যদি বাঢ়ে এইটো ভ্যালুটো কমিব পপুলেশনটো কনস্ট্যান্ট ৰাখি পিনে বুজি পাইছে যদি বুজি পোৱা নাই সেই ফৰ্মুলাটোত আপোনালোকে নাম্বাৰ বহাই পিনে মানে প্ৰেক্টিস কৰিব পাৰে প্ৰেক্টিস কৰি নিজে উলিয়াব পাৰে ভ্যালুটো কমে নে বাঢ়ে তাৰ পিছত কৈছে ভ্যালু অফ ভোট অফ ইচ MLA অফ মধ্য প্ৰদেশ ইজ গ্ৰেটাৰ দেন দ্যাট অফ কেৰালা ভ্যালু অফ ভোট অফ ইচ MLA অফ পুডুচেৰী ইজ হায়াৰ দেন দ্যাট অফ অৰুণাচল বিকজ দ্য ৰেশিও অফ total number of elective seats in Puducherry is greater as compared to the Arunachal Pradesh. So yate kuntu hobo correct answer yate option number
only one statement, that is this is the statement. Etu statement correct hoy, baki gote keta statement incorrect hoy. Value of vote of each MLA of Madhya Pradesh greater nohoy, kom Kerala besi ase. ঠিক আছে, Kerala বেছি আছে। ওকে, এই কথাটো কনসিডার দ্য ফলোইং ডেমোগ্রাফিক পারফরমেন্স, ফরেস্ট এন্ড ইকোলজি, গভর্নেন্স রিফর্ম, স্টেবল গভর্নমেন্ট, ট্যাক্স এন্ড ফিস্কাল এফর্ট। ইয়াতে কৈছে হৰাইজেন্টাল ট্যাক্স ডিভলিউশন। হৰাইজেন্টাল ট্যাক্স ডিভলিউশনৰ ক্ষেত্ৰত ফাইনান্স কমিশনে 15 স্পেসিফিক্যালি কৈছে 15 ফাইনান্স কমিশনে কোনটো ক্রাইটেরিয়া আদার দেন পপুলেশন, এরিয়া আৰু ইনকাম ডিস্টেন্স, এই তিনিটা ক্রাইটেরিয়াৰ বাদে ওপৰত দিয়া কোনটো ক্রাইটেরিয়া ফলো কৰিছে। এতিয়া কথাটো হ'ল আমাৰ ফাইনান্স কমিশন দ্যাট ইজ 280 এটা কনস্টিটিউশনাল বডি, আৰু এটা আমি পঢ়িব লাগে হৰাইজেন্টাল ট্যাক্স ডিভলিউশন। ডিভলিউশন মানে শেয়াৰ কৰা। আমি যিখিনি ট্যাক্স কালেকশন হয় সেন্টাৰ আৰু ষ্টেটৰ মাজত শেয়াৰ হয়। সাপোজ আমাৰ 100 টকা, ঠিক আছে, 100 টকা আমাৰ কি হ'ল ট্যাক্স কালেকশন হৈছে, ঠিক আছে। সো ইয়াৰে 50-50 ভাগ হ'ব, ঠিক আছে। জাস্ট ফৰ এক্সাম্পল 50-50 ইয়াতে ভাগ কৰিম, 50-50 ভাগ কৰিম। সো এই 50টো সেন্টাৰে লৈ গ'ল, এই 50টো লৈ গ'ল কোনে, এই 50টো লৈ গ'ল সেন্টাৰে। সো সেন্টাৰৰ শেয়াৰ, ওকে। আৰু এই যিখিনি বাকি 50 টকা আছে, এই বাকি 50 টকাখিনি ষ্টেটৰ মাজত ডিভাইড হ'ব। সো এই যেটো ডিভিজন হৈছে এইটো হ'ল ভাৰ্টিকেল ডিভিজন, এইটো হ'ল ভাৰ্টিকেল ডিভিজন, ৰাইট। ভাৰ্টিকেল ডিভিজন হৈছে মানে ভাৰ্টিকেল ডিভলিউশন হৈছে। কিন্তু এতিয়া এই 50 টকাটো আমাৰটো 28খন ষ্টেট আছে। সো এই 50 টকাটো 28খন ষ্টেটৰ মাজত ভগাব লাগিলে এতিয়া কেনেকৈ ভগাম, কিছুমান প্যাৰামিটাৰ আছে। আৰু এইটোকে কি বুলি কোৱা হয়, হৰাইজেন্টাল ট্যাক্স ডিভলিউশন। হৰাইজেন্টাল ট্যাক্স ডিভলিউশন। আই হোপ আপোনালোকে গম পাইছে এতিয়া কথাটো, ঠিক আছে। হৰাইজেন্টাল ট্যাক্স ডিভলিউশন। এতিয়া কিছুমান ক্ৰাইটেৰিয়া আছে এইখিনি ভগোৱাৰ ক্ষেত্ৰত। ক্ৰাইটেৰিয়াখিনি হ'ল, ক্ৰাইটেৰিয়াখিনি পপুলেশ্যন, এৰিয়া আৰু ইনকাম ডিস্টেন্স। এটা বাদ দি ওপৰত দিয়া কোনটো। সো অপশন নম্বৰ বি, ইয়াতে অপশন নম্বৰ বিৰ আগত আমি এইখিনি চাই লওঁ কোনকেইটা ক্ৰাইটেৰিয়া। সো পপুলেশ্যন আমাক দি দিছে আগতে, এৰিয়া দি দিছে, তাৰপিছত আমাক ইনকাম ডিস্টেন্স দি দিছে। গতিকে কোনকেইটা থাকিলে, ফৰেষ্ট এণ্ড ইকোলজি, ট্যাক্স এণ্ড ফিস্কেল এফৰ্ট, ডেমোগ্ৰাফিক পাৰফৰ্মেন্স। এইকেইটা ক্ৰাইটেৰিয়াৰ ওপৰত বেছ কৰি হৰাইজেন্টাল ডিভলিউশন, ট্যাক্স ডিভলিউশন কৰা হয়। আৰু যিটো ৰিকমেণ্ডেশ্যন দিয়ে আমাৰ ফাইনান্স কমিশনে, ফাইনান্স কমিশনে ৰিকমেণ্ডেশ্যন দিয়ে। আৰু ফাইনান্স কমিশনৰ ৰিকমেণ্ডেশ্যন আপোনালোকে নাভাবিব বাইণ্ডিং হয়, বাইণ্ডিং নহয়, ৰিকমেণ্ড কৰে যে এনেকৈ এনেকৈ কৰিব লাগে ষ্টেটছৰ মাজত, ঠিক আছে। ক্লিয়াৰ হৈছে হৰাইজেন্টাল ট্যাক্স ডিভলিউশন, ভাৰ্টিকেল ট্যাক্স ডিভলিউশন, ওকে। সো আমি কোনটো ক'লো, এইটো ডেমোগ্ৰাফিক পাৰফৰ্মেন্স, তাৰপিছত ফৰেষ্ট এণ্ড ইকোলজি, আৰু আপোনাৰ ট্যাক্স এণ্ড ফিস্কেল এফৰ্ট। 1 to 5, 1 to 5, অনলি 3, অপশ্যন নম্বৰ বি, অনলি 3। মই ইয়াতে গোটেইকেইটা ক্ৰাইটেৰিয়া মেনশ্যন কৰি দিছোঁ বাৰু, ঠিক আছে। নেক্সট, এইটো আমি 16 ফাইনান্স কমিশন ফৰ্মেশ্যন হৈছিলে নহয়, তাৰে মই গোটেইখিনি মেম্বাৰ্ছ আৰু আমাৰ ছাৰ অৰবিন্দ পানাগৰীয়া ভাইচ চেয়াৰমেন আছিলে নীতি আয়োগৰ, তেখেত এতিয়া বৰ্তমান আমাৰ ফাইনান্স কমিশনৰ চেয়াৰমেন হয়। আৰু এখেতসকল মেম্বাৰ হয়, এখেতসকল মেম্বাৰ হয়, ঠিক আছে, ওকে। ইয়াতে আমি অকণমান 5 মিনিটৰ ব্ৰেক লওঁ আপোনালোকৰ ৰিকুৱেষ্টত। মোৰ ব্ৰেকটো লোৱাৰ একদমেই মন নাছিলে, সেইকাৰণে মই 5 মিনিটৰে ব্ৰেক দিছোঁ। আমি লগ পাম এতিয়া কেইটা বাজিল, 9:26। আপোনালোকে 9:30ত আমি আকৌ ৰিজিউম কৰিম, 9:30ত আমি আকৌ ৰিজিউম কৰিম, ঠিক আছে। বেছি কুৱেশ্যন নাই, আপোনালোকে টেনশ্যন ল'ব নালাগে, টেনশ্যন ল'ব নালাগে। 9:30ত মানে আপোনালোকে নাভাবিব বহুত লেংদি হৈছে নেকি, বাট আপোনালোকক বহুতখিনি হেল্প কৰিব আই থিংক, ওকে। সো 9:30 অকণমান পানী চানী খাই আৰু অকণমান ফ্ৰেছ হওক, নতুন জোশত আমি বাকীখিনি কুৱেশ্যন কৰিম। ডান, ওকে।
ওকে ওয়েলকাম ব্যাক এগেইন আপোনালোকো আহক এতিয়া আমি নেক্সট কোৱেশ্চনছখিনি কৰোঁ বিকজ এইবিলাক যিহেতু এটা ৰিভিজন সেশন হয় যিমান জলদি আপোনালোকে মানে আপোনালোকে ৰিভিজন কৰি যাব পাৰে সিমানে আপোনালোকে গোটেইখিনি সাবজেক্টছকে টাইম দিব পাৰিব ৰাইট ওকে সো নেক্সট কোৱেশ্চনছ In India, which one of the following compiles information on industrial dispute, closures, retrenchment and layoff in factories employing workers? আপোনালোকে আছেনে এবাৰ কৈ দিয়ক কাৰণ মই নিজে নিজে কৈ থকা যেন লাগিব নহলে ওকে এতিয়া ইয়াতে কি হ'ব ইয়াতে গোটেইখিনি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট ক্লোজাৰ এইবিলাক কোৱা আছে ফ্যাক্টৰিজ এমপ্লয়িং ওয়াৰ্কাৰ্স এইটো ডাইৰেক্টলি আপোনালোকে টিক কৰিব পাৰে লেবাৰ বিউৰো টিক কৰিব পাৰে ঠিক আছে লেবাৰ বিউৰো ডাইৰেক্টলি মিনিষ্ট্ৰি অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট গোটেইখিনি ইয়াতে দি দিছোঁ চাই ল'ব পাৰিব আপোনালোকে ঠিক আছে আৰ ইউ গাইজ দেয়াৰ বঢ়িয়া ঠিক আছে মই এজনৰহে ৰিপ্লাই দেখিলোঁ অনুপম বিপুল ঠিক আছে বঢ়িয়া অকণমান আপোনালোকৰ ফালৰ পৰাও জোশটো লাগে ন তেতিয়াহে ঠিক আছে এতিয়া if a particular area is brought under the fifth schedule which one of the following statement best reflect the consequence of it okay fifth schedule sixth schedule my question of favorite topic hoy this would prevent the transfer of land of tribal people to non-tribal people. This would create a local self-governing body in that area. This would convert that area into a UT. Eto to ekdome nohoy. State having such areas would be declared a special category state. No, this is also not correct. Kindu etia ei jitu apunalok statement dekhise local self-governing body. Eito kintu apunalok confuse nohobo karon amak hudise fifth schedule. Sixth schedule huda nai আপোনালোকে নাভাবি অটোনমাস ডিস্ট্রিক্ট কাউন্সিল ফিফথ শিডিউল হুদা নাই আমা সরি সিক্স শিডিউল হুদা নাই সিক্স শিডিউল আৰু ফিফথ শিডিউলৰ বহুত বেছি বেলেগ হয় প্ৰভিজনছখিনি ঠিক আছে মই ক'লো ন আপোনালোকে সবে বি দিছে গম পাইছো মই কাৰণ ইয়াতে ফিফথ শিডিউল কৈছে ক্লিয়াৰলি আমি আৰ্টিকেল 244 ত কি পঢ়িছিলো সিক্স শিডিউলৰ কাৰণে বেলেগকে আছে কমপ্লিট অটোনমাস ডিস্ট্রিক্ট কাউন্সিল যেটো আমাৰো আছে কিছুমান তিনিখন ফিফথ শিডিউলৰ কাৰণে কিন্তু আমাৰ কোনটো কাৰেক্ট হ'ব ট্ৰান্সফাৰ অফ ল্যান্ড অফ ট্ৰাইবেল পিপল টু নন ট্ৰাইবেল পিপল আনসাৰ এ ওকে আনসাৰ এ এটো মিস্টেক নকৰিব আপোনালোকে সেলফ গভৰ্নিং বডি ইন দ্যাট এৰিয়া এটো সিক্স শিডিউলত দিয়া হৈছে ফিফথ শিডিউলত গভৰ্ণৰে এডমিনিষ্ট্ৰাৰ কৰিব সেই এৰিয়াখিনিত ঠিক আছে গভৰ্ণৰে এডমিনিষ্ট্ৰাৰ কৰিব এইবিলাক ট্ৰিকতে কি হৈ যায় আমি ট্ৰেপ হৈ যাও মানে ওকে উইথ ৰেফাৰেন্স টু টি বোৰ্ড এইবাৰ মই বাৰে বাৰে ক্লাছত কৈছিলোঁ টাৰ্মাৰিক বোৰ্ডৰ ওপৰত টাৰ্মাৰিক বোৰ্ড গঠন হৈছে কুৱেশ্যন আহিব কুৱেশ্যন আহিছে ইউপিএছচিত সো এনেকুৱা কুৱেশ্যনবিলাক ইউপিএছচিয়ে দিয়ে টি বোৰ্ড ইজ এ ষ্টেটুটৰী বডি য়েছ টি এক্টৰ আণ্ডাৰত আহিছে ইট ইজ এ ষ্টেটুটৰী বডি regulatory body attached to Ministry of Agriculture and Farm no Ministry of Agriculture নহয় head office Bangalore নহয় কলকাতা হয় আৰু oversee office Dubai আৰু Moscow আছে so 1 আৰু 4 option number D okay ইয়াতে গোটেইখিনি মই দি থৈ দিছো আপোনালোকে চাব পাৰে মেজৰ টি producing states এনেকৈ কোৱেশ্চন বনে এইখিনিও মেপখন এবাৰ চাই ল'ব তাৰ পিছত চাব এই কোৱেশ্চনটো এটো খুব ধুনিয়া এটা কোৱেশ্চন pursuant to the report of H.N. Sanyal committee contempt of court act 1971 was passed correct মনত ৰাখিব এটো কথা constitution of India empowers the Supreme Court High Court to punish for contempt of themselves correct constitution of India defines civil contempt criminal contempt no define নাই ডিফাইন থাকা মেনশন থাকা বেলেগ ডিফাইন থাকা মানে ডেফিনিশন দিয়া থাকিব ডেফিনিশন দিয়া নাই সিভিল কোড কি হ'ব সিভিল কন্টেম্প কি হ'ব ক্রিমিনাল কন্টেম্প কি হ'ব ডেফিনিশন দিয়া নাই মেনশন আছে পার্লিয়ামেন্ট ইজ ভেস্টেড উইথ দ্য পাওয়ার্স টু মেক লস অন কন্টেম্প্ট অফ কোর্ট এটো ল টু দেখিলো আমি ইয়েস কারেক্ট
এতিয়া কথাটো হ'ল হোৱাট ইজ কণ্টেম্প্ট কণ্টেম্প্ট মানে হ'ল আমি যদি কোৰ্টৰ অৱমাননা কৰিছোঁ আমি যদি কোৰ্টৰ অৱমাননা কৰিছোঁ এতিয়া ইয়াতে দুটা কণ্টেম্প্ট আমি দেখিব পাওঁ সিভিল কণ্টেম্প্ট ক্ৰিমিনেল কণ্টেম্প্ট সিভিল কণ্টেম্প্টত কেনেকুৱা হয় যদি কিবা কোৰ্টৰ অৰ্ডাৰ কোৰ্টে সাপোজ কৈছে যে মানে মই এটা কনষ্ট্ৰাকচন কৰি আছোঁ আৰু কোনবাই পেটিশন মানে কোৰ্টত ফাইল কেছ দি দিলে যে ইলিগেল ল্যান্ডত মই কনষ্ট্ৰাকচন কৰি আছোঁ সো কোৰ্টে অৰ্ডাৰ পাছ কৰিব কোৰ্টে ক'ব আপোনাৰ কনষ্ট্ৰাকচন হোল্ডত ৰাখক বিকজ আমি চাম whether you are constructing this building মানে legal হয় নে নহয় আমি চাম তেতিয়া যদি মই কওঁ যে মই নামানো কোৰ্টৰ অৰ্ডাৰ মইতো কনষ্ট্ৰাকচন কৰি থাকিম মানে মই ষ্টপ নকৰোঁ কোৰ্টৰ অৰ্ডাৰ that is civil contempt that means আপুনি কোৰ্টৰ অৰ্ডাৰ এটাৰ অৱমাননা কৰি আছে yes very good Aryan not following court order criminalot হৈ যাব কেনেকুৱা আপুনি কোৰ্টৰ হাই কোৰ্ট সুপ্ৰিম কোৰ্ট বা সুপ্ৰিম কোৰ্ট হাই কোৰ্টৰ জাজ বা চিফ জাষ্টিস অফ ইণ্ডিয়া এওঁলোকৰ যদি গৰিমাত আঘাত হোৱাকে কিবা আপুনি পাব্লিছ কৰিছে বা কিবা আপুনি ৰাইটিং ফৰ্মত হওক অডিঅ' ভিডিঅ' ফৰ্মত হওক বা কিবা এনেকুৱা লিখি দিলে যিটোৰ দ্বাৰা গৰিমা হানি হৈ আছে সেইটো হৈ গ'ল ক্ৰিমিনেল কণ্টেম্প্ট গতিকে এইবিলাকৰ ক্ষেত্ৰত আৰু কেনেকুৱা ধৰণৰ কেছবোৰ মানে কেনেকুৱাবোৰক আমি সিভিল কণ্টেম্প্ট ক্ৰিমিনেল কণ্টেম্প্টত ধৰিম ডিফাইন কৰা নাই এতিয়া এটা যিটো কেছ হৈছিল মই একজেক্টলি মনত পৰা নাই য'ত মানে কি কৰা হৈছিলে কণ্টেম্প্ট অফ কোৰ্ট লগোৱা হৈছিলে আপোনালোকে কোনবাই যদি জানে মানুহজনৰ মানে তেখেতৰ নামটো আপোনালোকে কমেণ্ট ছেকশ্যনত দিব পাৰে যে তাত কৰোনাৰ সময়ত মানে কি হৈছিলে সুপ্ৰিম কোৰ্টৰ জাজ এজনে মানে উইদাউট মাস্ক বাইক চলাই গৈ আছিলে তো তাতে মানে তেওঁ লিখিছিলে আৰু যে সবকে কোৰ্টে অৰ্ডাৰ দিছে যে মাস্ক পৰিধান কৰিব লাগে আৰু ইফালে নিজে মাস্ক পৰিধান কৰা নাই তেনেকৈ টুইট কৰিছিলে মানে আৰু এখন বহুত দামী বাইকত তেখেত এই জাজজন মানে দামী বাইক এখন চলাই আছিলে সো তেনেকৈ যেতিয়া টুইট কৰি দিলে তেখেতৰ ওপৰত ক্ৰিমিনেল কণ্টেম্প্ট লগাই দিছিলে সুপ্ৰিম কোৰ্টে কোনবাই যদি জানে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰে ঠিক আছে সো তেখেতৰ নামটো 124 অপশ্যন নম্বৰ বি কাৰেক্ট আনসাৰ তাৰ পিছত ইয়াতে আহিলে বিল এমেন্ডিং দ্য কনষ্টিটিউশ্যন দ্যাট মিন্স কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল এখনত সদায় মনত ৰাখিব প্ৰেচিডেণ্টৰ প্ৰায়ৰ ৰিকমেণ্ডেশ্যনৰ প্ৰয়োজন নাই Constitution Amendment Bill is presented to the President. It is obligatory for the President of India to give his or her assent. Constitution Amendment Bill must be passed by both Lok Sabha and Rajya Sabha by a special majority and there is no provision for joint sitting. Joint sitting or provision nai. Special majority di pass hobo lagibo. Prior recommendation nalage. Ikhini kotha monot rakhile hol apunaloke. So এনেকুৱাকৈ আপোনালোকক ইকুৱেট কৰিও দিব পাৰে যে কোনবোৰ কেছত মানি বিল কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট বিল সেম হৈ যায় পাৱাৰ্ছখিনি তো অকমান আপোনালোকে এইখিনি মন কৰিব ঠিক আছে তাৰ পিছত এইটো হৈ গ'ল 2 and 3 কাৰেক্ট হ'ব বি ঠিক আছে বি তাৰ পিছত কৈছে কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ক্লাছিফাইজ দ্য মিনিষ্টাৰ ইনটু 4 rank কেবিনেট Minister of State with independent church, Minister of State and Deputy Minister. Okay. Total number of minister, union government including PM shall not exceed 15%. মানে total minister 15% অতকে exceed কৰিব নোৱাৰিব। কাৰণ এটোটো হয় correct answer. Correct statement. কাৰণ কিয় হয় 15% অতকে আমি যদি সবকে minister বনাই আছো বলে তেনেকুৱাটো হ'ব নোৱাৰে। So 15% এটা criteria আছে. It is correct. But ইয়াতে আপোনালোকে চাব Constitution of India classify. No. ক্লাসিফাই কৰা নাই ইয়াতে ক্লাসিফিকেশন দিয়া বুলি কৈছে কনষ্টিটিউশ্যনে কোড ক্লাসিফাই কৰিছে আৰ্টিকল 74 আৰু আৰ্টিকল 75ত আমি অনলি কি টাৰ্মটো দেখা পাও কাউন্সিল অফ মিনিষ্টাৰৰ কথা কোৱা হৈছে যে এটাটো প্ৰেসিডেন্টে কাউন্সিল অফ মিনিষ্টাৰ হেডেড বাই পিএম কাম কৰিব লাগিব আৰু ইয়াতে কাউন্সিল অফ মিনিষ্টাৰৰ এপইন্টমেন্ট প্ৰেসিডেন্টে কৰিব অন দা ৰিকমেন্ডেশন অফ পিএম কাউন্সিল অফ মিনিষ্টাৰ বুলি কোৱা আছে ইয়াতে কোনো ধৰণৰ এনেকুৱা ক্লাসিফিকেশন কনষ্টিটিউশ্যনত মেনশন নাই ঠিক আছে কনষ্টিটিউশ্যনত মেনশন নাই এটো মনত ৰাখিব সো অপশন 2 কারেক্ট অপশন বি কারেক্ট আনসার
Okay, which of the following is our exclusive power of Lok Sabha? Very good. Exclusive power of Lok Sabha. Declaration of emergency at exclusive power no. Rajya Sabha aru Loko Sabha yate koa hoy parliamentor pora approve hobo lagibo within 2 months. So exclusive power na hoy. Impeach the president of India no. President of India khetrotu Rajya Sabha Loko Sabha duyo tate impeachment or resolution ahibo pare. Rajya Loko Sabhar exclusive power na hoy. No confidence motion. No confidence motion kar against to ahibo government or against to ahibo. So Loko Sabha. So option B. Option B. তাৰ পিছত কৈছে দেখিছেনে anti-defection law কিমান ৰিপিটড কোৱেশ্চন আহিছে উইথ আমি ভালকে পঢ়িম anti-defection law grounds and all গোটেইখিনি পঢ়িম কিয় নিউজত আছে হেতু পঢ়িম anti-defection law consider the following statement law specified that a nominated legislator cannot join any political party within 6 months ইয়াতে আপোনালোকে মনত ৰাখিব চাৰিটা যে গ্ৰাউণ্ড আছে লাষ্টৰ গ্ৰাউণ্ডটো হ'ল এইটো গ্ৰাউণ্ড লাষ্টৰ গ্ৰাউণ্ডত কৈছে নমিনেটেড লেজিসলেটৰ দ্যাট মিন্স ৰাজ্য সভাৰ সেই 12 জন নমিনেটেড মেম্বাৰ তেখেতসকলৰ কথা কৈছে তেখেতসকলে কিন্তু ইয়াতে এটা ট্ৰিক দি দিলে যে তেখেতসকলে কোনো ধৰণৰ পলিটিক্যাল পাৰ্টি জয়েন কৰিব নোৱাৰে উইদিন 6 মান্থ তেওঁলোক এপইন্টেড হোৱাৰ উইদিন 6 মান্থ নট উইদিন 6 মান্থ আফটাৰ দ্য এক্সপায়াৰি অফ 6 মান্থ এটো উইদিন নহয় এটো হ'ব আফটাৰ এক্সপায়াৰি অফ 6 months. ঠিক আছে law does not provide any time frame within which the presiding officer has to decide a defection case very correct কারণ এইটো এটো ইস্যু হৈ আছে যে টাইম ফ্রেম নাই তো স্পিকারে ডিসিশনে নলয় অলরাইট সো স্টেটমেন্ট 2 অপশন নাম্বার বি কারেক্ট ডান ওকে নেক্সট কোয়েশ্চন আহিছে ইয়াতে Next question I say consider the following statement. Attorney General and Solicitor General are only officers of the government who are allowed to participate in the meetings of parliament. No. Solicitor General John eta constitutional body no hoy. Just Attorney General assist koribor karone teo thake. So Attorney General tadhe parliament bohar power ase. ঠিক আছে যেনেকৈ মিনিষ্টাৰৰ আছে সো ইউনিয়ন এক্সিকিউটিভত আমি অটৰ্নি জেনেৰেলকো কিন্তু ইনক্লুড কৰোঁ অটৰ্নি জেনেৰেল মানে কোনজন গভৰ্ণমেণ্টৰ যিজন লিগেল এডভাইজাৰ হ'ব গভৰ্ণমেণ্টৰ যোনে ৰিপ্ৰেজেণ্ট কৰিব কোৰ্টত ৰাইট সো ল অফিচাৰ গভৰ্ণমেণ্টৰ চিফ ল অফিচাৰজন হ'ব অটৰ্নি জেনেৰেল সো সলিচিটাৰ জেনেৰেলক আমি ইয়াতে নানো So Attorney General as he has been considered as a part of Union Executive, he has all the rights to sit, speak, participate in the proceeding of the House. Same as like ministers. মানে minister বিলাকৰো কি ৰাইট থাকে যদি তেওঁ লোকসভাৰ মেম্বাৰ তেওঁ ৰাজ্য সভাৰ প্ৰসিডিংত গৈ বহিব পাৰে বাট এই সকল মানুহে মানে অটৰ্নি জেনেৰেল along with minister যিটো হাউসৰ মিনিষ্টাৰ তেওঁ নহয় হেতু হাউসত বহিব পাৰে কথা মানে ডিবেট ডিসকাশন সব কৰিব পাৰে ভোট দিব নোৱাৰে হেতু মনত ৰাখিলে হ'ল আৰু অটৰ্নি জেনেৰেলৰ হাততো কিন্তু সেই কাৰণে আমাৰ পাৰ্লিয়ামেণ্টাৰী যিবিলাক প্ৰিভিলেজেস আছে হেখিনি দিয়া আছে ওকে According to the constitution, Attorney General submits resignation when government which appointed him resigns. No. Attorney Generalok appoint kore president resignation dieteo president not the central government. Yate governmentor law officer mane government ok nidibo because it is a constitutional post hoy. Okay? Article 76. So amar kuntu hobo neither 1 nor 2. Read ইয়াতে মেন্ডেমাছত আমি কি কথা পাতিছিল টু কমান্ড কাক কৰিব পাবলিক অফিস এটা কমান্ড কৰিব এতিয়া মেন্ডেমাছ উইল নট লাই এগেইনষ্ট এ প্ৰাইভেট অৰ্গানাইজেশ্যন আনলেছ ইট ইজ এন্ট্ৰাস্টেড উইথ এ পাবলিক ডিউটি কাৰেক্ট কাৰণ আমি পাবলিক অফিচিয়েল পাবলিক অফিসৰ কথা পাতিছিল মেন্ডেমাছ উইল নট লাই এগেইনষ্ট এ কোম্পানী ইভেন দো ইট মে বি এ গভৰ্ণমেণ্ট কোম্পানী এটো ইনকাৰেক্ট কাৰণ গভৰ্ণমেণ্ট কোম্পানী হলে মেন্ডেমাছ ইস্যু কৰিব পাৰিব Any public-minded person can be petitioner to move the court to obtain the writ of quo warranto. Yes, quo warranto logot apuni bhuktobhogi noholeo apuni
আপুনিও গৈ পিনে পেটিশন ফাইল কৰিব পাৰে কো ৱাৰেণ্টটো কি আছিল বাই হোৱাট অথৰিটি অথৰিটি কোৱেশ্চন কৰিব যে আপুনি যে এই কামটো কৰিলে আপোনাৰ ওচৰত অথৰিটি আছিল নে কোৰ্টে কোৱেশ্চন কৰিব তেতিয়া আপুনি আনসাৰ দিব লাগিব যে কিহৰ কি কোনে আপোনাক অথৰিটি দিলে অলৰাইট কোনে আপোনাক অথৰিটি দিলে ঠিক আছে সো ইয়াতে কোনটো হ'ব 1 কাৰেক্ট আৰু 3 কাৰেক্ট অপশন নম্বৰ সি এইটো এটা ধুনিয়া কোৱেশ্চন ডেপুটি স্পিকাৰ লোকসভাৰ ডেপুটি স্পিকাৰৰ কথা কৈছে লোকসভাৰ ডেপুটি স্পিকাৰৰ কথা কৈছে আমি অকমান ফাষ্ট যাব ট্ৰাই কৰো নেকি বিকজ ঠিক আছে এনিৱেজ আমি কৰো বাৰু ঠিক আছে As per the rules of procedure and conduct of business in Lok Sabha, election of deputy speaker shall be held on such date as the speaker may fix. It is correct. Karon yate constitution jodi di dile hoy, tetia apnale correct nokoribo. Yate kar kotha koise rules of procedure aru conduct of business. Yes, etu speaker e decide koribo. Because deputy speaker jonoko to member porai elect kora hobo. There is a mandatory provision that the election of candidate as deputy speaker of Lok Sabha shall form either the principal opposition party or the ruling party. Enekwa mane wahiyat statement etu hoy karon kiyo sak yate prothom to koise mandatory provision tar pisot koise je principal opposition party porao ahibo pare ruling party porao ahibo pare yate jodi mandatory provision bonaboi eta party bonabo no whether it is ruling whether it is opposition ইয়াতে দুয়োটাকে দি দিছে আৰু কৈছে mandatory provision এটা তো mandatory provision এ নহয় so it is very much incorrect okay এনেকুৱা কোনো ধৰণৰ mandatory provision নহয় সংবিধানতো মেনশন নাই যে ডেপুটি স্পিকাৰ জন অপজিশনৰ পৰা আহিব লাগিব এইটো এটা কনভেনশন হয় ট্ৰেডিশন হয় যে ফলো কৰা হয় তেনেকৈ যদি স্পিকাৰ ruling party পৰা আছে ডেপুটি স্পিকাৰক আমি অপজিশনৰ পৰা আনিম সো দ্যাট ব্যালেন্স এটা মেইনটেইন হৈ থাকে এটো কনস্টিটিউশনত মেনশন নাই ডেপুটি স্পিকাৰ has the same power as speaker when presiding over the house yes প্রিসাইড যদি কৰে দেও প্রিসাইড কৰি থাকিলে তো হবই তাৰ পিছত the well established parliamentary practice regarding the appointment of deputy speaker is that the motion is moved by speaker and duly seconded by prime minister no it is not duly seconded by prime minister mane motion to deputy speaker or appointment or khetrot yate koise je prime minister e second koribo no tenekwa kono dhoroner provision nai so kuntu hobo correct answer 1 and 3 asene 1 and 3 yes option number A will be the correct answer we are moving to the which year 2021 ঠিক আছে everything is going good okay under the Indian constitution concentration of wealth violates amar DPSP directive principle of state policy tia okoman questions bilak okoman easy ahibo comparatively what is the position of right to property in India right to property to etia amar ki banai dia hol fundamental right to gusai dia hol article 300A so 308 ami dim legal right available to any person yate citizen only apunaloke ni dibo any person exact constitutional status etu question khub ude sovereign democratic republic baki khini jetu secular socialist integrity ei tinta pisot ana hoisile constitutional government means yate koise representative government of a nation with federal structure government whose head enjoys nominal power government whose head enjoys real power government is limited by the terms of the constitution yate kole no ama terms of the constitution ঠিক আছে এইটো এটা খুব ইন্টারেস্টিং কোয়েশ্চন ইন রেসপেক্ট অফ দা ভারত রত্ন এন্ড পদ্মা অ্যাওয়ার্ড এতিয়া আমি জানো আর্টিকেল 13 এ ডাইরেক্ট এবলিশন অফ টাইটেল যে টাইটেল লব নোৱাৰে এক্সেপ্ট মিলিটারি আৰু একাডেমিক হেতু কৈছে এতিয়া আমাৰ যে ভারত রত্ন দিয়ে হাইয়েস্ট সিভিলিয়ান অ্যাওয়ার্ড বুলি কও পদ্ম বিভূষণ পদ্মশ্রী এইবিলাক যে অ্যাওয়ার্ড দিয়ে এই অ্যাওয়ার্ড বিলাক টাইটেলত আহিবনে কোয়েশ্চন হেতু হল সো এটা কেস হৈছিলে এপুৰু কেস এটা হৈছিলে তেখেতৰ এক্স্যাক্টলি মই নামটো পাহৰিলো কেছটো তা নট সো ইম্পৰ্টেন্ট বাট এটু মনত ৰাখিব আপোনালোকে যে জুডিশিয়াৰীয়ে মানে সুপ্ৰিম কোৰ্টে এটু কৈ দিছে একদম থৰি দিছে যে যেটো আমাৰ ভাৰত ৰত্ন হ'ব পদ্মা এৱাৰ্ড হ'ব দিজ আৰ নট টাইটেলস দিজ আৰ অনাৰ্স অনাৰ হয় এটু এটা সন্মান বুলি কৈছে
আৰু এইটো মানুহজনৰ এক্সেপশ্যনেল সাৰ্ভিস টু দা নেশনৰ কাৰণে প্ৰভাইড কৰা হয় সো ইট উইল নট কাম আন্ডাৰ আৰ্টিকল 18 মানে এইটো আৰ্টিকল 18 ভায়োলেট কৰা নাই ঠিক আছে সো ইয়াতে ভাৰতৰত্ন পদ্ম এৱাৰ্ড টাইটেল নট এইটো নহয় টাইটেলৰ ভিতৰত নপৰে এইটো এৱাৰ্ড বুলি কোৱা হয় ঠিক আছে এৱাৰ্ড বুলি কোৱা হয় তাৰ পিছত পদ্মা এৱাৰ্ড which were instituted in the 1954 were suspended only once নহয় 3 times suspend হৈছে 3 times suspend হৈছে পদ্মা এৱাৰ্ড number of bharatratna award is restricted to maximum of 5 ইয়াতে অকমান ট্ৰিক হৈছে কোৱেশ্চনটো ইয়াতে যেটো maximum 3 yearsৰ কাৰণে ৰেষ্ট্ৰিক্ট কৰা হৈছে বাট কিছুমান স্পেশাল সাৰ্কামস্টেন্সেছত এনেকুৱা আমি দেখিব পাইছো কেতিয়াবা কোনবাটো বছৰ 4 জনক দিছে যোৱা বছৰ 5 জনক দিছে বাট ৰেষ্ট্ৰিক্ট কৰা আছিল আপোনাৰ 3 বছৰৰ কাৰণে ঠিক আছে 3 বছৰৰ কাৰণে সো এটো এনেও কি হৈ গল ইনকাৰেক্ট হৈ গল 5 ইয়াৰৰ কাৰণে নহয় 3 বছৰৰ কাৰণে আছে বাট এক্সেপশ্যনেল সাৰ্কামস্টেন্সেছত আমি দেখা পাইছো ইয়াতে হুদিছে নট কাৰেক্ট কাৰেক্ট নহয় 1 to correct নহয় 2 to correct নহয় 3 to correct নহয় so D 1 2 3 তিনিউটা incorrect okay ইয়াতে মই গোটেইখিনি ইনফৰমেশন দি দিছো একচুয়ালি আপোনালোকক পদ্ম এৱাৰ্ড 1954 ত আহিছিলে তাৰ পিছত সাসপেন্ড হৈছে 1978 79 আৰু 93 পৰা 1997 লৈকে গতিকে এইখিনি অকমান চাই লব আৰু এটা কথা আমি মন কৰিব লাগিব যে ভাৰত ৰত্নৰ যেটো হেৰি হয় মানে কোনে পাব ভাৰত ৰত্ন হেনেকুৱা কোৱেশ্চন আহি যাব পাৰে ভাৰত ৰত্নৰ ৰিকমেন্ডেশন টু পিএম এ দিব আমাৰ প্ৰেসিডেন্টক এটো মনত ৰাখিলে হল this will be made by prime minister to the president of india ঠিক আছে ইয়াতে কোনো ধৰণৰ ফৰ্মেল ৰিকমেন্ডেশন নেসেসাৰি নহয় প্ৰাইম মিনিষ্টাৰে পিএমক যাক সাজেষ্ট কৰে তেওঁক দিব আৰু ইয়াতে ক্লিয়াৰলি মেনশন আছে নাম্বাৰ অফ ভাৰত ৰত্ন এৱাৰ্ড ইজ ৰেষ্ট্ৰিক্টেড টু মেক্সিমাম অফ 3 ইন পাৰ্টিকুলাৰ ইয়াৰ 3 জনলৈকে ৰেষ্ট্ৰিক্ট কৰা আছিল বাট কনসিডাৰেশনত এইটো ৰাখিব যে কিছুমান ইয়াৰ্ছত আমি 5 লৈকেও দিয়া দেখা পাইছো ওকে দেন পদ্মা এৱাৰ্ডৰ কথাটো কলো সো এইখিনি কনফাৰ্ম কৰা হয় আৰু পদ্মা এৱাৰ্ডৰ ক্ষেত্ৰত এটা কথা মন কৰিব লাগিব যে নিজেও নিজকে নমিনেট কৰিব পাৰো মানে ময়ো কালি গৈ পিনে নমিনেট কৰিব পাৰো যে ময়ো পদ্মা এৱাৰ্ড পাব লাগে এখেত কেজন ব্যক্তি আমাৰ 2024 ৰ ভাৰত ৰত্ন এৱাৰ্ডী ঠিক আছে ভাৰত ৰত্ন এৱাৰ্ডী ওকে कर्पूरी ठाकुर LK आडवाणी PM नरसिम्हा राव शरण सिंह আৰু MS स्वामीनाथन তাৰ পিছত নেক্সট স্টেটমেন্টটো চাম জুডিশিয়াল কাস্টডি means an accused is in the custody of the concerned magistrate and such accused is locked up in the police station not in jail no ইয়াতে police stationত lock up হৈ থাকা বুলি কৈছে police stationত থাকা মানে police custody এটো police custody আছে not judicial custody এটো police custody আছে judicial custody নহয় ঠিক আছে তাৰ পিছত during judicial custody police officer in charge of the case is not allowed to interrogate it is correct judicial custody থাকা মানে আপোনাৰ কোৰ্টৰ এপ্ৰুভেল লৈহে আপুনি interrogation কৰিব পাৰিব Ma'am, Indira Gandhi gave her Bharat Ratna. Okay. So, here 2 option number B, 2 only correct hobo. With reference to India, consider the following statement. When a prisoner makes out a sufficient case, parole cannot be denied to such prisoner because it becomes a matter of his or her right. Etia main important kotha hol what is parole? Parole ki hoy? Karon বহুত আমি শুনো হয়নে আমি দেখো যে প্যারোলত বাহিৰত আছে সো প্যারোল কি হয় বেল কি হয় তেতিয়া হলে তো এতিয়া বেল কেতিয়া গ্ৰান্ট হয় যেতিয়া পারসন এজন একিউজড হৈ থাকিব একিউজ মানে তেওঁৰ ওপৰত আৰোপ লাগিছে একিউজ মানে তেওঁৰ ওপৰত আৰোপ লাগিছে একিউজ আৰোপ লাগিছে আৰোপী হয় তেওঁ গিল্টি প্ৰুভ হোৱা নাই তেওঁ তো তেতিয়া বেল গ্ৰাউন্ড কৰা হয় বাট প্যারোলত কেনেকুৱা হয় জানেনে প্যারোলত আপুনি গিল্টি প্ৰুফ হৈ গৈছে আপুনি কনভিক্টেড পারসন এজন আৰু আপোনাৰ সাপোজ ধৰি লোৱা হল 7 বছৰ জেল হৈ গৈছে বাট প্যারোল কেতিয়া পোৱা হয় যেতিয়া আপুনি জেলত থকা সময়ছোৱাত এটা গুড ক্যাৰেক্টাৰ বহন কৰিছে মানে আপুনি সব ৰুলস নীতি নিয়ম মানি চলিছে আপুনি ৰিফৰ্ম কৰিব বিচাৰিছে নিজকে
বহুত ধুনীয়াকৈ আছে আপুনি যিখিনি আপোনাক দায়িত্ব দিয়া হৈছে সেইখিনি পালন কৰি আছে কাৰণ আমাৰ জেইল চিষ্টেমটো দুটা হয় ন এটা ৰিফৰ্মেটিভো হয় আৰু এটা পানিশমেণ্টো দিয়ে যদি আমাৰ এইমটো কি যে মানুহ এজনক আমি ৰিফৰ্ম কৰিব লাগে যে যিটো ক্ৰাইম কৰিছে সেই ক্ৰাইমটো যাতে পস্তাৱা হয় আৰু মানুহজন এজন ভাল ব্যক্তিলৈ পৰিণত হয় যদি এইখিনি কাম কৰিছে তেতিয়াহ'লে আপোনাক এনেকুৱা কিছুমান স্পেচিয়েল কণ্ডিশ্যনত লাইক কোনোবা ফেমিলি মেম্বাৰৰ ডেথ হৈ গ'ল বা কাৰোবাৰ বিয়া আছে জীয়েকৰ বিয়া পুতেকৰ বিয়া আৰু ছ'চাইটিৰ পৰা তেওঁ যাতে টোটেলি কাট অফ হৈ নাযায় সেইকাৰণে কিছুমান স্পেচিয়েল চাৰ্কামষ্টেঞ্চেছত পেৰল গ্ৰাণ্ট কৰা হয় ডেট মিনছ তেওঁক জেলৰ পৰা কিছু সময়ৰ কাৰণে বা কিছু দিনৰ কাৰণে পেৰল গ্ৰাণ্ট কৰা হয় বাহিৰত যাব দিয়া হয় কিন্তু ডিউৰিং ডেট পেৰল পিৰিয়ড তেওঁ আহি পিনে ৰিপৰ্ট কৰি থাকিব লাগিব টাইম টু টাইম পুলিচ ষ্টেচনত যে তেওঁ ক'তো পলাই চলাই যোৱা নাই পেৰলত আছে ঘৰত আছে ধুনীয়াকৈ আৰু যিটো ৰিজনৰ কাৰণে তেওঁক পেৰল গ্ৰাণ্ট কৰা হৈছিল সেইখিনি কৰি আছে ঠিক আছে চ' কেইদিনমানৰ কাৰণে তেওঁক বাহিৰত পঠোৱা হয় চ' ডেট তেওঁ ছ'চাইটিৰ লগত আকৌ নিজকে ইণ্টিগ্ৰেট কৰিব পাৰে ডেট ইজ পেৰল বাট ইয়াতে কৈছে মেটাৰ অফ হিজ অৰ হাৰ ৰাইট এইটো ৰাইটৰ মেটাৰ নহয় এইটো মানে টোটেলি ডিপেণ্ড কৰে যে আপুনি ৱেডাৰ ইউ শুড বি গ্ৰাণ্টেড পেৰল অৰ নট অ'কে ঠিক আছে ষ্টেট গভৰ্ণমেণ্ট হেভ দেয়াৰ অ'ন prisoners release on parole rules আৰু এইটো সব প্ৰত্যেকখন ষ্টেট গভৰ্ণমেণ্টৰে বেলেগ বেলেগ কিছুমান পেৰলৰ কাৰণে ৰুল থাকিব পাৰে এবছলিউটলি কাৰেক্ট এইটো নহয় অ'কে চ' বি এনচাৰ বি এতিয়া ইয়াতে আহিলে নেশ্যনেল লেভেল হুইচ মিনিষ্ট্ৰী ইজ দ্য নোডেল এজেঞ্চি টু এনচিয়ৰ ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন অফ দ্য শিডিউল ট্ৰাইব এণ্ড ফৰেষ্ট ডুৱেলাৰ ডাইৰেক্ট আহি যাওক আপোনালোকে মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ legislation which conferred on the executive or administrative authority an unguided and uncontrolled discretionary power in the matter of application of law violates which one of the following article yate executive aru administrative authority unguided sauk yate koise legislation mane ekhon act hey act khon ahise unguided aru uncontrolled discretionary power in matter of application of law related ইয়াতে আমি কোনটো আৰ্টিকেল দেখা পাইছো ইয়াতে এটুটো ডিপিএসপি এ হৈ গল এটুটো আমি সুপ্ৰিম কোৰ্টলৈ যাব পাৰো এটুটো আমাৰ ৰিলিজনৰ ৰাইট হয় আৰ্টিকেল 14 ইকুৱেলিটি বিফৰ ল কয়নে and equal protection of law which one of the following Indian polity is an essential feature indicate it is federal character Independence of judiciary is safeguarded. Union legislature has elected representative from constituent unit. Union cabinet can have elected representative from regional party. Fundamental rights are enforced. No. Yate apunalge option number C. A. So federal structure mane division of power jetia korisu. State ko jetia ami okoman power disu. Heitu tar mane judiciary ami independent rakhibo lagibo so that kiba dispute hole judiciary independently hetu solve koribo pare. Okay, which one of the following best define the term state? A2. Community of person permanently occupying a definite territory independent of external control and possessing an organized government. It is correct. Karon yate state, yate rajyor kotha koa nai, India as a state koise. So, ekhini. Baki kita statement apunaloke pori sale gom pabo, no hobo. Okay? With reference to Indian judiciary. Any retired judge of Supreme Court of India can be called back to sit and act as a Supreme Court judge by Chief Justice of India with prior permission of very correct. Karon eta retired judge or provision ase je retired hoar pisoto retirement or pisoto judge ejonok anibo pare je ekhetok amar ei case to karone dorkar hoise because already ei case to agote teo motamot disile so teor motamot amak lagibo hetur karone anibo pare kintu anute President or prior recommendation lagibo. High Court in India has the power to review its own judgment as the Supreme Court does. Correct? Both. C. Reference to India, consider the following statement. There is only one citizenship and one domicile. Very correct. Citizenship etai, domicile amar etai hobo pare. Domicile mane apunar permanently hei jagatute thakar intention ase. Okay? Citizen by birth only can become the head of state. Head of state amar kon? President.
হেড অফ ষ্টেট হ'ল আমাৰ প্ৰেচিডেণ্ট হেড অফ ষ্টেট প্ৰেচিডেণ্ট এতিয়া প্ৰেচিডেণ্টৰ যেতিয়া আমি কোৱালিফিকেশ্যন পঢ়োঁ তাত আমি পঢ়োঁ নেকি চিটিজেন বাই বাৰ্থ কেতিয়াও নপঢ়োঁ আমি পঢ়োঁ ইণ্ডিয়ান চিটিজেন এতিয়া ইণ্ডিয়ান চিটিজেন বাই বাৰ্থো হ'ব পাৰে তেওঁ বাই নেচাৰেলাইজেশ্যনো তেওঁ ইণ্ডিয়ান চিটিজেন হ'ব পাৰে বাই ৰেজিষ্ট্ৰেশ্যনো তেওঁ ইণ্ডিয়ান চিটিজেন হ'ব পাৰে ৱেজ আছে ন বিভিন্ন তো যিকোনো থ্ৰুৱেদি হ'ব পাৰে এনেকুৱা মেণ্ডেটৰী প্ৰভিজন নাই যে বাৰ্থে হ'ব লাগিব বাট ইউ এছত তেনেকুৱা যে বাই বাৰ্থ হ'লেহে তেওঁ প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত নিজকে প্ৰাৰ্থী হিচাপে আনিব পাৰিব ফৰেইনাৰ ওৱান্স গ্ৰাণ্টেড দ্য চিটিজেনশ্বিপ cannot be deprived it under any etu aru kenekwa kotha hol cannot be deprived it under any circumstances mo koisu no apnaloke jodi extreme statement di die etu ekdom antenna open hoi jabo lage karon deprive koribo nuare under any circumstances wah etu kenekwa kotha no hoy thik ase so one correct only one a Which one of the following factor constitute the base safeguard of liberty in a liberal democracy? Liberal democracy ক্ষেত্ৰত আমি কেতিয়া বেস্ট মানে সেফগার্ড হোৱা দেখা পাম বেস্ট সেফলি থকা দেখা পাম লিবাৰ্টিখিনি কেতিয়া কমিটেড জুডিচিয়াৰী চেন্ট্ৰেল এটোটো নহয় ইলেক্টেড গভৰ্নমেন্ট নে সেপাৰেশন অফ পাৱাৰ লিবাৰেল ডেমোক্ৰেসি ক্ষেত্ৰত সেপাৰেশন অফ পাৱাৰ We adopted parliamentary democracy based on British model but how does our model differ from that model? Etia saw regards to legislation British parliament is supreme or sovereign but in India power of parliament to legislate is very correct British of parliament of sovereign mane house of lord mane they are literally god hisabe dhora hoy je phul koriboi nware okay in India matters related to constitutionality of the amar yate ki constitution supreme সংবিধানতকে ওপৰত কোনো যাব নোৱাৰে Amendment of an act of the parliament are referred to the constitutional bench by Supreme Court. Yes, it is correct. So, both 1 and 2. Tar pisot, right to privacy. Etu bahut hudise right to privacy protect hoise Article 21, right to life and personal liberty. 2020 le ahu ami parliamentary system of government. Jetiai parliamentary system apnalke hudibo mindot etui anibo executive responsible hobo legislature agot. So government is responsible in the parliament and can be removed by it. This is parliamentary form of government. Okay? This is parliamentary form of government. Baki jikhini dise no hobo. Government is elected by the people can be removed by them. Yes, kintu kotha tu hol government ami directly মানে গভর্নমেন্ট মানে কি কৰা হয় ইনডাইৰেক্ট ডেমোক্ৰেসি বুলি কোৱা হয় ন কাৰণ আমি মেম্বাৰ অফ পাৰ্লিয়ামেন্টৰ কাৰণে ভোট দিও তো মেম্বাৰ অফ পাৰ্লিয়ামেন্ট বিলাক যেতিয়া ইলেক্টেড হৈ পিনে লোকসভাত বহে গৈ পিনে তাৰ পিছত মেজৰিটি পাৰ্টি জুনে পায় লোকসভাৰ মেজৰিটি পাৰ্টিয়ে যাক পিএম হিচাপে ডিসাইড কৰে তেও পিএম হ'ব পাৰে কিন্তু আমি ডাইৰেক্টলি নৰেন্দ্ৰ মোদীক ভোট দিছিলো নেকি নাই দিয়া আমি আমাৰ সমষ্টিৰ জুনজন এমপি পাৰ্টি হৈ উঠিছে মেম্বাৰ অফ পাৰ্লিয়ামেন্ট তেও ভোট দিছিলো গতিকে তেওঁলোকে গৈ মেজৰিটি পাৰ্টিটোৱে যাক সিলেক্ট কৰিব মানে ইলেক্ট কৰিব বিচাৰিব ভোট দিব এতিয়া কথাটো হ'ল তাত এটা ট্ৰিক মোৰ মনত আহিছে যে এনেকুৱা হ'ব পাৰে নেকি যে লোকসভাত সাপোজ মেজৰিটি পাৰ্টি সাপোজ ধৰি ললো বিজেপি মেজৰিটি পাইছে আৰু বিচাৰিছে যে গুৱাহাটীত যে বনস্মিতা নাথ আছে তেওঁক আমি পিএম হিচাপে বিচাৰিছো just a funny example I hope it gets through near future ঠিক আছে anyways joking বিচাৰিছো তেতিয়া পাৰিবনে yes পাৰিব কাৰণ মেজৰিটি পাৰ্টিয়ে বিচাৰিছে কিন্তু তেতিয়া মই কোৱেশ্চন কৰিব যে মইতো মেম্বাৰ অফ পাৰ্লিয়ামেন্ট নহয় মইতো ইলেকশ্যনে খেলা নাই মই কেনেকৈ পাৰো তাত এটা প্ৰভিজন আপোনালোকে বুকত পঢ়িব পায় আমি পঢ়িব পাও যে তাত এটা কন্ডিশন আছে যে 6 মাহৰ ভিতৰত আপুনি ইলেকশ্যন খেলি পিনে আপুনি জিকি মানে মেম্বাৰ অফ পাৰ্লিয়ামেন্ট হৈ ল'ব লাগিব সেই কন্ডিশনটো আছে কাৰণ সেই কন্ডিশনটো আছে কিন্তু আমি কি দেখো লোকসভাত মেজৰিটি পাৰ্টি ৰুল বুলি যেতিয়া কয় তেতিয়া মেজৰিটি পাৰ্টিয়ে যাক পিএম হিচাপে চুজ কৰিব তেওঁ পিএম হ'ব ঠিক আছে তেওঁ পিএম হ'ব yes within 6 months কিন্তু হৈ ল'ব লাগিব সো আমি ইনডাইৰেক্টলি আমি ৰিপ্ৰেজেন্টেটিভ পঠাইছো আমি এমপি জনক আমি বিশ্বাস কৰিছো যে কি তেওঁ আমাৰ সমষ্টিৰ যিখিনি প্ৰবলেম আছে ইখিনি উত্থাপন কৰিব পাৰ্লিয়ামেন্টত আৰু আমাক ৰিপ্ৰেজেন্ট কৰিব ঠিক আছে ৰিপ্ৰেজেন্টেটিভ পাৰ্লিয়ামেন্টাৰী ডেমোক্ৰেসি বুলি সেই কাৰণে আমি কম
ঠিক আছে ওকে তাৰ পিছত which part of constitution declares ideal of welfare state ideal of welfare state বুলি যদি আমি ক'ব যাওঁ welfare state মানে DPSP ইয়াতে কোনো ধৰণৰ শংকা আপোনালোকৰ থাকিব নালাগে constitution of India defines its basic ইয়াতে আপোনালোকে কাটক এই ষ্টেটমেন্টটো কাৰণ বেসিক স্ট্ৰাকচাৰ ডিফাইন কৰা নাই বেসিক স্ট্ৰাকচাৰ ডিফাইন কৰা নাই এক্স্যাক্টলি বেসিক স্ট্ৰাকচাৰটো ইভলভ হৈছে ন in terms of federalism secularism fundamental rights democracy no define kora nai constitution provides for judicial review to safeguard citizens liberties and to preserve the ideals on which constitution is based it is correct but yate jodi dile hoy constitution a provision of mention ase je judicial review mention nai ha kintu judicial review exercise koribo pare okay so two only option B ha mane generally nokore obviously nokore kintu kotha tu hol hetu mane question ot ahe so he karone ami hetu mind ot rakhi cholibo lagibo amar etu matter nokore mane ki hoy reality tu bahut beleg hoy hone ami ekdom ideal polity পঢ়ি আছো but reality বহুত বেলেগ হয় right গটিকে হেতুয়ে মানে কথাটো hey condition to monot rakhibor gane moi ei mane example to dilu eta unrealistic kind of okay context of Indian polity appropriate for bureaucracy eta bureaucrats apunalok future bureaucrats so ama kyo lage apunalok je an agency for order implementation of public policy thik ase public policy preamble of the constitution is it's a part of constitution and has no legal effect independently of other parts legal effect nai with reference to provision contained part 4 mane DPSP they shall be enforceable no DPSP shall not be enforceable by court not be enforceable by any court yes correct principle laid down influence in making laws of the state 2 and 3 so option number D 2 and 3 hobo amar correct yate sauk mo koisilu na ei statement to dile aru hetu PM or loi na hoy minister or logoto ei 6 month or jitu provision ami dekhu according to the constitution a person who is eligible to vote can be made a minister in a state for 6 months even if he or she is not a member of legislature of that state eto statement apunaloke kok correct ne wrong eto statement correct hobo ne wrong hobo মই আপোনালোকৰ পৰা আনসাৰ বিচাৰিছো নহয় মোক গুটে স্টেটমেন্ট না লাগে এইটো স্পেশালি মই হুদিছো এইটো কারেক্ট নে ৰং স্টেটমেন্ট 1 একদম মন দি পঢ়ক এই স্টেটমেন্টটো মই ক্লাছত এইটো স্টেটমেন্ট কৰোতেও বহুত মন দিব দিছিলো আৰু মন দিয়াটো জৰুৰী হয় চাওকচোন কারেক্ট নে ৰং কোনবাই কৈছে নো কোনবাই কৈছে ইয়েস ইয়াতে মই কম এটো স্টেটমেন্ট ইনকারেক্ট কিয় ইনকারেক্ট ইয়াতে চাওক এটো তো ঠিকে আমি তো এই মাত্ৰ পঢ়িলু ন যদি মেম্বাৰ নহয়ও তেতিয়া হলে তেও 6 মাহৰ ভিতৰত মেম্বাৰ হৈ লব দিছে হয়নে কিন্তু ইয়াতে কি কলে চাওক a person who is eligible to vote ভোটৰ কাৰণে এলিজিবল কিমান বছৰ 18 বছৰ হয়নে 18 বছৰ কিন্তু মিনিষ্টাৰ এজন হবৰ কাৰণে আপুনি এমপি এজন হবৰ কাৰণে মানে এমপি জনে তো মিনিষ্টাৰও হ'ব পাৰে ন গটিকে এমপি এজন হবৰ কাৰণে আপোনাক কিমান বছৰ লাগিব 25 ইয়াৰ্স সো তাতে খেলি হৈছে মানে ঠিক আছে তাতে খেলি হৈছে এলিজিবল টু ভোট বুলি কৈ দিলে নহয় কিন্তু মানে উপৰে পঢ়িছালে হোৱা যেন লাগিব বাট ইনকারেক্ট হয় এলিজিবল টু ভোট so 18 years পৰা ভোট দিব পাৰে কিন্তু 18 years পৰা তো মিনিষ্টাৰ হ'ব নোৱাৰে নহয় এমপি লোকসভাৰ এমপিৰ কাৰণে কিমান বছৰ 25 বছৰ ৰাইট ওকে আৰু ৰিপ্ৰেজেন্টেশন অফ পিপল এক্ট এইটো ইয়াতে কৈছে পাৰ্মানেন্টলি ডিসকুৱালিফাই নো পাৰ্মানেন্টলি ডিসকুৱালিফিকেশন হ'ব নোৱাৰে পাৰ্মানেন্ট ডিসকুৱালিফিকেশন নহয়
ঠিক আছে I hope it is clear now so neither 1 nor 2 option number D ইয়াতে আহিলে তাৰপিছত president of India can summon a session of parliament at such a place as he or she thinks fit okay Constitution of India provides for 3 sessions of parliament in a year but it is not mandatory to conduct all 3 sessions there is no minimum number of days that the parliament is required to meet in a year খুব ধুনিয়া কোৱেশ্চন ইয়াতে কৈছে president of India yes summoning to president এ কৰিব summoning মানে calling of the house okay তাৰ পিছত কৈছে কনস্টিটিউশনত আছে যে 3টা সেশন নো এটা ইয়াৰত 3টা সেশন হয় দুটা ইয়াৰৰ মাজত 6 মাহতকে বেছি গ্যাপ হ'ব নালাগে বুলি কৈছে বাট এই বাকি বিলাক এইবিলাক নাই মিনিমাম নাম্বাৰ অফ ডেজ এইটো নাই সো আমাৰ অপচন হ'ব এ সৰি ইয়াতে কি ক'লে ইয়াতে ক'লে there is no minimum number of days yes it is also correct 1 and 3 so ইয়াতে হ'ব আমাৰ অপচন নম্বৰ সি okay Rajya Sabha has equal power with Lok Sabha Rajya Sabha has equal power with Lok Sabha in etu jitu ase etu article 312 all India service create korar special power hoy Rajya Sabhar equal nohoy removal of government etu special power Lok Sabhar making cut motion ketia ahe budget session solile jetia economic cut polity cut eibilak sole sorry polity cut koisu policy cut aru token cut jetia government or grant mane poisa komabor karone disapproval show koribor kane cut motion bilak ahe so it is also Lok Sabha kintu amendment or khetrot ami tetio patisilu Rajya Sabha Lok Sabha duyotate amendment initiate hobo pare tar pisot yate which one of the following categories of fundamental right incorporates protection against untouchability whole amar article 17 ase right to equality option number D along with the budget finance minister also places other documents before parliament which include macroeconomic framework statement kunkhon actor dara ekhon hobo amar fiscal responsibilities ekhon amar FRBM act constitutional government by definition constitutional government mane limited government okay other than fundamental rights which of the following parts reflected principle and provision of universal declaration of human rights tinuta preamble DPSP fundamental duties D legal service authorities provide free legal service to which following type of citizen etia ami je DPSP koa hoise je legal service free legal aid dibo lage legal service provide koribo pare poor people ba weaker sections khinir karone so tetia he welfare state pam so tare karone legal service authority act ana hoisile nalsa stateot salsa ebilak formation hoisile lok adalat formation hoisile ekhini kam kora hoisile so etue udise je legal service buli kole etia kun gejon typeor manuhok ami legal free legal service dim mane poor aru weaker section boli to koi dilu kintu etia kunkhini ami poor boli thorim so yate koise person with annual income of less than 1 lakh transgender with an annual income of less than 2 lakh member of other backward class with annual income of less than 3 lakh all senior citizen yate jodi ami saw amar 1 aru 2 statement he correct etu nohoy aru all senior citizen etu nohoy so option number A yate moi gutei khini di disu apunaloke yate gutei khini bostu pai jabo je kak criteria for giving legal service ami kak dim member of scheduled caste scheduled tribe yate gutei khini ase kintu yate transgender section to yate included nai but hetu Delhi anisile actor through re gotike so hetu included ase kintu hetu mon koribo okuman ঠিক আছে ওকে কোনটো অপশনৰ আনসাৰ আপোনালোকে সি দিছে
Okay. Tarpisot, let's move to the 2019. 44th Amendment introduced an article placing the election of election of Prime Minister beyond judicial review. No, 44 kora nasile 38 e korisile 44 e yak judicial review underot anise. Supreme Court struck down the 99th Amendment Act. 99th Amendment edi ki koisile because yate koise being violative of the independence of judiciary. 99th apunar struck down korisile National Judicial Appointment Commission NJAC je ahisile hetu struck down korisile. So it is correct. So NJAC ana hoisile jot executive role dia hoisile. So tetia judiciary koise je judiciary appointment judiciary koribo to independence violate hua boli koise. So NJAC struck down kori dise. ঠিক আছে tar pisot motion to impeach judge of Supreme Court cannot be rejected by Speaker of Lok Sabha. Etu ami agote kotha patilu na Speaker of Lok Sabha. Acha Supreme Court judge or khetrotu kyo nware Speaker of Lok Sabha etu reject koribo pare yes kole agbaribo no kole rokhibo. Constitution defines and gives details or what constitute incapacity and prove misbehavior. No, yati ki kotha koise saukson define kore detail dia hoise bole. Nai dia hua. Yate just mention ase incapacity aru prove misbehavior bole. Yak define kora nai hua. Yak define kora hua nai. Details of process of impeachment of judge of Supreme Court are given in Judges Inquiry Act. Yes. Detail to tat dia ase. Judges Inquiry Act khonot hei je gutei eta whole process jitu ami classot moi bahut bar koraisu je ekdom digholi eta parliamentor process or through di ekdom special majority di pass hobo lagibo gotike tenekwa eta process korar pisot he ami ki koribo parim judge ejonok remove koribo paru. So it is very rigid aru tough hoy process to aru he gutei detail to likha ase amar etu act Judges Inquiry Act. Correct. Motion for impeachment of judges taken for voting. Law requires motion to be backed by each house of parliament and supported by majority of total membership of that house and by not less than 2/3 of total member. Moi matro ki kolo rigid special majority. This is special majority. Present and voting plus amak ki lagibo majority of total member or support lagibo. Duta lagibo special majority. Thik ase. So moi hikane kosu rigid hoy ko process to. ইমান ইজিলি আপোনালোকে সিম্পল মেজৰিটি দিলে কেতিয়াও ঠিক নকৰিব ইমান ইজি নহয় সো কোনটো কাৰেক্ট হ'ব 3 and 4 অপচন নম্বৰ সি হ'ব আমাৰ কাৰেক্ট 9 শিডিউল কেতিয়া আনা হৈছিল 1951 জৱাহৰলাল নেহেৰুৰ সময়ত 9 শিডিউল আনা হৈছিল 9 শিডিউলত এক বিলাক পুট কৰা হৈছিল আৰু 9 শিডিউলক বেয়ন জুডিশিয়াল ৰিভিউ ৰাখিছিল Tarpisot, Parliament Prevention of Disqualification Act 1959 exempt several posts from disqualification on the ground of Office of Profit. Okay. Above mentioned act was amended 5 times. Term Office of Profit is well defined. Nine. Well defined kora hua nai. So option number A, that is 1 aru 2. Ei duta hobo correct. Yate gotei khini moi di disu apunaloke jodi refer koribo pari. Particularly PVTGs or kotha hudise PVTGs reside in 18 state and 1 union territory. Stagnant or declining population is one of the criteria determining PVTG status. There are 95 PVTGs officially notified particularly vulnerable. Irregular and Konda Reddy tribes are included in the PVTGs. Irregular I guess Tamil Nadu aru Konda Reddy I guess Andhra ba Telangana hetu area PVTG hoy gotike etu to correct hobo 4 number to correct hobo 95 PVTG no hoy yate 75 PVTG aru 1 aru 2 4 1 2 4 asene option number C ঠিক আছে গটিকে ইয়াৰ ৰিলেটেড কিছুমান স্কিম মই ইয়াতে দি থৈ দিছো এবাৰ গো থ্ৰু কৰি লব প্ৰধানমন্ত্ৰী জনজাতি আদিবাসী ন্যায় মহা অভিযান লঞ্চ হৈছিলে 2023 চাই লব এবাৰ মিনিষ্ট্ৰি অফ ট্ৰাইবেল এফেয়াৰ এখিনি মানে কেনেকে ইনিশিয়েটিভ কি লোৱা হৈছে ইয়াতে কোৱা আছে ওকে ইয়াতে কৈছে
Article 124. Article 124 আমি জানো সুপ্ৰিম কোৰ্টৰ স্পেচিয়েল পাৱাৰ কমপ্লিট জাস্টিস দিব পাৰে একশন ল'ব পাৰে কমপ্লিট জাস্টিসৰ ক্ষেত্ৰত so ইয়াতে decision taken by election commission of India while discharging its duties cannot be challenged ইয়াতে election commissioner কথাই আহি পৰা নাই supreme court is not constrained in the exercise of its power by the laws made by parliament this is correct okay baki vita statement পঢ়িবই নালাগে এনে কনফিউজ কৰিব দিছে this is correct which article once right to marry a person of one echu aru koba loga kotha niki article 21 tar bisot kole yate governor should be an eminent person from outside the state and should be a detached figure without intense political link or ei khini je kotha kole ei khini kotha apunalage ketio etu koi nidibo je সংবিধানত ডিফাইন আছে নাই এটো এটা কনভেনশন হয় ইয়াক ৰিকমেন্ড কৰিছে সৰকাৰিয়া কমিশনে যে গভৰ্ণৰক যিমান পাৰি আপুনি লোকেল পলিটিক্সৰ পৰা দূৰত থাকক হেকাৰণে গভৰ্ণৰজনক আউটসাইড ষ্টেটৰ মানে জুনজন ষ্টেটৰ দেৱ গভৰ্ণৰ হ'ব তাৰে বাহিৰৰ পৰা লৈ আনা হয় ঠিক আছে লৈ আনা হয় তাৰ পিছত ইয়াতে সেক্টৰস লাইক টেলিকমিউনিকেশন ইন্স্যুৰেন্স ইলেক্ট্ৰিসিটি কোন গেখন কমিটি ইয়াতে review কৰিব পাৰে independent regulator হয় ad hoc committee set up by parliamentary department related standing committee আমি যে parliamentary committee first starting of the session যে আমি কৰিলো তাত আমি কি পাতিছিলো এইখিনি কিন্তু আছিল তাতে চাব আপোনালোকে so ad hoc committee form কৰিব পাৰে ad hoc committee মানে temporary basisত যিবিলাক committee formation হ'ব আৰু parliamentary departmental standing committee বাকি কেইখন নহয় কারণ ইয়াতে হদিছে ইন রিভিউ দ্য ইন্ডিপেন্ডেন্ট রেগুলেটর ইন সেক্টরস লাইক সো 1 আৰু 2 অপশন এ হবো আমার কারেক্ট আনসার উইথ রেফারেন্স টু কনস্টিটিউশন নো হাই কোর্ট শ্যাল হ্যাভ দ্য জুরিসডিকশন টু ডিক্লেয়ার এনি সেন্ট্রাল ল টু বি কনস্টিটিউশনালি ইনভ্যালিড এটো কি কথা কৈছে কারণ আমি জানো আমার জুডিশিয়ারি ইন্টিগ্রেটেড হয়নে নহয় লোয়ার কোর্টস ইন্টিগ্রেটেড হৈ আছে এনেকুৱা নহয় যে সেন্ট্রাল ল এটা সুপ্রিম কোর্টে চাব হাই কোর্টে তাক চাব নোৱাৰে তেনেকুৱাটো কথা আমি কেতিয়াও নপঢ়ো বা ষ্টেটৰ ল এটা হাই কোর্টে চাব তেনেকুৱাটো নহয় ইট ক্যান বি ৰিভিউড বাই সুপ্রিম কোর্ট অলসো ইন্টিগ্রেটেড দ্যাট মিন্স এডাল ধাগাই দিয়ে বান্ধা আছে গতিকে এইটো কনফিউজ কৰিব দিছে যে হাই কোর্টে সেন্ট্রাল ল চাব নোৱাৰে এইটো কেনেকুৱা কথা amendment to the constitution of India cannot be called into question by the supreme court amendment কি কৰিব নোৱাৰে question কৰিব নোৱাৰে নেকি কিয় নোৱাৰিব ইয়াতে neither nor amendment or constitutional validity check কৰিব পাৰে হয়নে নহয় yes context of polity you accept as the most appropriate definition of liberty most appropriate definition যদি most appropriate hudiছে ন option d to আপোনালোকে এবাৰ পঢ়িছা opportunity to develop oneself fully liberty থাকিলেহে আপুনি আপোনাৰ best লৈকে কি কৰিব পাৰিব গ্ৰো কৰিব পাৰিব 18 লৈকে আহিলো আমাৰ বেছি নাই আৰু কোৱেশ্চন একদমই আপোনালোকে টায়াৰ্ড নহব বিকজ ময়ো টায়াৰ্ড হোৱা নাই ওকে আৰু আমি ইখিনি কৰিমে 15 লৈকে আছে কোৱেশ্চন বাট কোৱেশ্চনস আৰ এনেকুৱাই মানে বেছি ইমান লেংদি নহয় সো টায়াৰ্ড হ'ব লকে নাই ৰাইট টু প্ৰাইভেসি কিমান বাৰ সুধিলে গম পালেনে privacy related tension in to article 21 and part 3 okay tar pisot regarding money bill etia etu eta interesting question money bill or logot which of the following statement is not correct hudise ha bhalke sabo bill shall deem to be a money bill mane deem to be mane hobo if it contains only provision relating to imposition abolition remission alteration regulation of any tax মই কৈছিলো না provision of tax বুলি লিখিছিলো tax related যিকোনো ম্যাটাৰ money bill হিসাবে money bill has provision for the custody of consolidated fund or the contingency fund provision থাকিব পাৰে consolidated fundৰ custody আৰু contingency fundৰ custody ক্ষেত্ৰত money billৰ মানে provision থাকা বিলখন money bill হিসাবে আমি ধৰিব পাৰো fourth number to so money bill deals with the regulation or borrowing of money or giving of any guarantee by government এটো তো হয় borrowing মই লিখিছো money bill হিসাবে যাব কিন্তু অপশন সি টু সক money bill is concerned with the appropriation of monies out of contingency fund of India contingency fundৰ পৰা পইচা withdraw কৰাৰ মানে appropriation of money মানে
পইচা উইথড্ৰ কৰাৰ কথা কৈছে উইথড্ৰ কৰাৰ অধিকাৰ কিন্তু আমি কাক দিছো প্ৰেসিডেন্ট অফ ইন্ডিয়া ঠিক আছে প্ৰেসিডেন্ট অফ ইন্ডিয়া সো অপশন সি নট কারেক্ট আছে ন নট কারেক্ট ওকে নট কারেক্ট reference to election of president aru ahile election of president yate saw value of vote of each MLA varies from state to state of course etu aru hudibo loga kotha nei karon ami uporot dekho total population tolot vary koribo no MLA er honkha vary koribo teneke state gote state or population belek legislative assembly member or honkha belek vary koribo simple kotha value of vote of MPs of Lok Sabha is more than the value of vote of MPs of Rajya eitu bahut incorrect statement eta dile karon keneke incorrect statement dise yate saw যেটো আমাৰ এমপি ভোটৰ ভ্যালু এমপিৰ ভোটৰ ভ্যালুত কিন্তু আমি ওপৰত মানে আমি ডিনোমিনেটৰত আমি কি লিখো যে গোটেই ষ্টেটৰ যিমান ষ্টেট আছে সব এমপিৰে ভোটৰ ভ্যালু মানে সব প্লাস কৰিব লাগিব 28 খন ষ্টেটৰ লেজিসলেটিভ এসেম্বলিৰ গোটেই এজন এমএলএৰ মানে এজন এমএলএৰ হে ভোটৰ ভ্যালুৰ ফৰ্মুলা দিয়া আছে তেনেকে 126 জনৰ উলাব লাগিব এটা টোটাল ভ্যালু উলাব তেনেকে 28 খন ষ্টেটৰ প্লাস কৰি গোটেই ডিনোমিনেটৰত ৰাখিম তলত ডিভাইড কৰিম কোনে কাৰ হেৰি দি জানে নে ৰাজ্যসভাৰ আৰু লোকসভাৰ তলত লোকসভা প্লাস ৰাজ্যসভাৰ টোটাল মেম্বাৰ সো ইয়াতে টোটাল মেম্বাৰ একেলগে আছে প্লাস কৰা আছে দ্যাট মিন্স 245 প্লাস 543 আৰু ইয়াতে কি কৈছে চাও মোর দেন ভ্যালু অফ ভোট অফ এমপি অফ ৰাজ্যসভা এমপিৰ ভোটৰ ফৰ্মুলা দিউকে বেলেগ কৰাই নাই ৰাজ্যসভা লোকসভা ডিনোমিনেটৰত একেলগে আছে সো এটু কি হ'ব কারেক্ট স্টেটমেন্ট এ অপশন এ ওকে অপশন এ yes tar pisot next question speaker of legislative assembly shall vacate his or her office if he ceases to be a member of the assembly yes etu koribo lagibo whenever the legislative assembly is dissolved speaker shall vacate his or her office immediately no ami ako 2025 or jitu UPSC discussion korisilu questions kini ta directly hudise immediately vacate koribo lage na lage na immediately vacate speaker e nokore karon lokosabha dissolve holeo jitu amar secretariat thake তো লোকসভাৰ সেক্ৰেটাৰিয়েটৰ কাৰণে পাৰ্লিয়ামেন্টৰ সেক্ৰেটাৰিয়েটৰ কাৰণে স্পিকাৰ জনক লাগিব ইমিডিয়েটলি ভেকেট কৰি নি দিয়ে আৰু কিন্তু এনেকুৱা নহয় যে নতুন লোকসভা আহাৰ লগে লগে স্পিকাৰ জনে আগৰ জনে এইজনক চাৰ্জ দি দিব তেনেকুৱাও নহয় তেতিয়া প্ৰটেম স্পিকাৰ এজন পাৰ্মানেন্ট টেম্পৰাৰী বেসিছত আহে সেই প্ৰটেম স্পিকাৰ জনে ফৰ্মেলিটিজ খিনি কৰে তাৰ পিছত স্পিকাৰ জনক ইলেক্ট কৰা হয় সো ইখিনি অকমান মাইন্ডত ৰাখিব ইয়াৰ পৰা ঘুৰাই কোৱেশ্চন বনাব পাৰে স্পিকাৰ অফ লেজিসলেটিভ মানে আৰু এটু কৈছে যে মেম্বাৰ অফ দা এসেম্বলি মেম্বাৰ হ'বই লাগিব হয় নে নহয় এটু আৰু কমন কথা সো আনসাৰ এ নহলে ভেকেট কৰিব লাগিব কাৰণ আমি জানো এমংস ইটস মেম্বাৰ লোকসভাৰ স্পিকাৰক কি কৰা হয় ইলেক্ট কৰা হয় most appropriate relationship between law and liberty law আৰু liberty মাজত যদি most appropriate relation হয় এটু হ'ব যদি কোনো লয় না থাকে কোনো ধৰণৰ লিবাৰ্টিও না থাকিব ওকে ইয়াতে চাও no criminal proceeding shall be instituted against governor of a state in any court during his term of office এটু তো আকৌ ৰিপিট হৈছে কোৱেশ্চন 25 ত আহিছে আৰু emoluments allowances of governor shall not be diminished during his yes it is also correct so both option number C tar pisot which of the following are regarded main feature of rule of law ami pohisu rule of law ki ahe eta to ami aniboi lagibo equality before law jetu amar article rule of law re eta element hoy equality before law tar pisot limitation of powers yes aru liberty and civil rights so 1 to 4 option number C people's responsibility to the government enekwa kuno dhoroner rule of law element nohoy president exercises power provided under article 356 মানে এটো president rule ইয়াতে কৈছে then assembly of the state is automatically dissolved নহয় ha assembly is a dissolution of legislative assembly is not a
necessary consequence of president rule. Dissolve automatically নহয়. Executive dissolve হ'ব, assembly নহয়. Article 19 suspended in that state এনেকুৱা কোনো ধৰণৰ কথা আমি নপঢ়ো. President can make laws relating to that state. কিন্তু তাৰ আগত এইটো আমি চাম, power of legislature of state shall be exercisable by or under the authority of parliament. So option number B হ'ব correct answer. President law ইয়াতে কৈছে law বনাব পাৰিব, but president law বনাব নোৱাৰে. President ordinance issue কৰিব পাৰে সেশনত নাথাকিলে. Okay, ইয়াতে সুধিছে যে with reference to parliament which of the following parliamentary committee, আকৌ parliamentary committee কথা সুধিছে, scrutinize reports to the house whether the powers to make regulation, rules, sub-rule, bylaws etc. are conferred by constitution or delegated by parliament are being properly exercised by the executive within the scope of such delegations. ইয়াতে কোনটো parliament এটা ডাইৰেক্ট দেখা পাই আছো আমি committee on subordinate legislation. Subordinate legislation মানে মেইন এটা ফ্রেম মানে বনাই দিব আৰু তাত যিখিনি পার্মানেন্ট এক্সিকিউটিভ থাকে, সিভিল সার্ভেন্টস বিলাক থাকে, তেখেতসকলক ডেলিগেট কৰা হয়, মানে পাৱাৰটো অকমান ডেলিগেট কৰা হয় যে আপোনালোকে বাকিখিনি সাব ক্লজ কি কৰক বনাই দিয়ক. সো দিস ইজ ডেলিগেটেড. সো ডেলিগেটেড লেজিসলেশন হল স্ক্ৰুটিনাই কৰিব পাৰে সাবঅৰ্ডিনেট লেজিসলেশনে. ঠিক আছে. Okay, next question. Edu RTE Act, to be eligible for appointment as a teacher in a state, person would be required to possess the minimum qualification laid down by concerned state council of teacher education. It is not state council, it is national council of teacher education. That is, this is national education of teacher education. Tar pisot RTE Act, for teaching primary class, candidate is required to pass a teacher TET jitu koa hoy. Yes, it is correct. In India, more than 90% of the teacher education are directly under state government. No, it is directly private hoy. More than 90%. So only 2 B, option B will be the correct answer. Next question. Parliament of India can place a particular law. Eito common mon dibo 9 schedule. 9 schedule to jak ami black hole bolio ko hoy ne. Black hole boli ekane koa hoy je 9 schedule ot gusi joa mane heikhonot kono dhoronor judicial review hobo nuare. So hetu kora hoisile 1951 ote 9 schedule add kori. Mane it is nothing but a schedule jot jibilak ami law put korim heikhini judicial review nohobo. Etu to correct. Kintu validity of law placed in the 9 schedule cannot be examined by any court. এটো এটা কিন্তু আছে, কিন্তু কি আছে জানেনে? আইআর কোয়েলহো কেস, আইআর কোয়েলহো কেস 2007 এই কেসটোত কোৱা হল যে নো সব লকে আমি হেতু কৰিব নোৱাৰো, আমি এটা ডেট ৰাখো, ডেট কোনটো 24 এপ্ৰিল 1973. এটো কোনটো কেছৰ জাজমেন্ট হয়? কেশৱানন্দ ভাৰতী কেছৰ জাজমেন্টৰ ডেটটো. So এইটো ডেটৰ আগলৈকে যিবিলাক এক্ট আমি 9 শিডিউলত দিছো হেবিলাকতো জুডিশিয়াল ৰিভিউ নহব, বাট এইবিলাকৰ পিছৰ যিবিলাক এক্ট আহিব হেবিলাকত থাকিব জুডিশিয়াল ৰিভিউ. এইটো মনত ৰাখিব লগা এটা এক্সেপশন. সো অপশন 1 only. Okay, 1 only. 17. Election Commission of India is a 5-member body. No, এনেকুৱা কোনো ধৰণৰ কথা নাই, এনেকুৱা কোনো ধৰণৰ কথা নাই. 5-member body মানে এটো প্ৰেসিডেন্টৰ ওপৰত আছে. এতিয়া মানে ফিক্স নাই নাম্বাৰটো যে 5 মেম্বাৰে হ'ব, এতিয়াতো 3 জন মেম্বাৰ. সো ইট ইজ ইনকাৰেক্ট. Union Ministry of Home Affairs decide the election schedule for the conduct. এটো আৰু কেনেকুৱা কথা ক'লে? ইলেকশন শিডিউল ইলেকশন কমিশনে ডিসাইড কৰিব ন, ইউনিয়ন হোম মিনিষ্টাৰক কিয় আনো আমি? নানো. ওকে. Election Commission resolve the dispute relating to splits and mergers of recognized political party. So yate ami ki dim answer, yate ami answer dim option number D. Option number D ki ase 3 only. Yes, 3 only. Which one of the following is not a feature of Indian federalism? Indian federalism or feature nohoy boli koise. Option number D to sauksun, it is the result of an agreement among the federating units. Federating মানে province বিলাকৰ মানে states বিলাকে agreement কৰিছিল নেকি? হেতু তো আমেৰিকাত হৈছিল, USA.
সববিলাক ষ্টেটে আহি পিনে কৈছিলে যে আমি এটা এজ এ হোল হে বনাওঁ কিন্তু আমাৰতো তেনেকুৱা নহয় আমাৰ আগতে ইউনিয়ন অফ ষ্টেট মানে ইউনিয়ন অফ ইণ্ডিয়া মানে আগত আমাৰ ইউনিয়ন থাকিব ইউনিয়নৰ মানে ভাৰতৰ আণ্ডাৰত আমি এডমিনিষ্ট্ৰেশ্যনৰ কনভিনিয়েন্সৰ কাৰণে ষ্টেটছ নিৰ্মাণ কৰিছোঁ চ' এইটো এটা ইনকাৰেক্ট কৈছে ন নট ফিচাৰ ইট ইজ নট এ ফিচাৰ okay local self government can be best explained local self government মানে democratic decentralization bare bare ami panchayati raj porhile itu kothai poru democratic decentralization constitutional government is one which yate sao option 2 places effective restriction on the authority of the state in the interest of individual liberty to ensure kori ase jate arbitrarily bhabe governmente power exercise nokore কিন্তু উপৰটো উল্টা দিয়া আছে restriction on the individual liberty in the interest of state authority it is incorrect so b hobo not embodied in the preamble economic liberty kotha preamble ot nai mind of maker best reflect hoise preamble khonot je amar সংবিধান খনে কি কব আসলতে বিচাৰিছে right to vote eta amar সাংবিধানিক right ঠিক আছে সাংবিধানিক right কারণ universal adult franchise right against exploitation article 23 আৰু article 24 1 আৰু 4 ঠিক আছে এটো আমাৰ 17 এটো আমাৰ minority right so 1 আৰু 4 option c equality in society is absence of privilege equality থাকিব লাগিলে privilege আমি না থাকিব লাগিব society হয় না নহয় কাবা আমি প্ৰিভিলেজ নিদিলে ইকুৱেলিটি হ'ব 42nd amendment DPSP এটো হ'ব আমাৰ অপচন বি পাৰ্টিসিপেশন অফ ওয়ার্কাৰ ইন দা ম্যানেজমেন্ট অফ ইন্ডাস্ট্রিজ ফলোইং স্টেটমেন্ট আর কারেক্ট rights are claims of the citizen against a state rights are privileges of a few citizen এই বিলাক তো নহয় ইয়াতে অপচন সি কি আছে rights are claims of the citizen against a state with reference to constitution DPSP constitute limitations upon ইয়াৰে যেতিয়া আপোনালোকে লিমিটেশন টু দেখিছে ন লিমিটেশন দেখা মানে বেলেগ পঢ়িবই না লাগে ডিপিএসপি কেতিয়াও লিমিটেশন প্ৰভাইড কৰা নাই ডিপিএসপি কৈছে এইটো কৰক এইটো কৰিলে ওয়েলফেয়াৰ ষ্টেট পাম হেতু কৰিলে ওয়েলফেয়াৰ ষ্টেট পাম সো নাইদাৰ অপশন ডি ঠিক আছে থ্ৰু টু ফান্ডামেন্টাল ডিউটি legislative process has been provided to no has been provided মানে legislative process দিয়া আছে fundamental duty applicable কাৰণে no incorrect correlative to legal no legal duty beleg fundamental duty beleg neither one nor two context of India correct relationship between rights and duties rights are correlative with duties ঠিক আছে rights are correlative হয় duties or লগত যদি আমি নিজৰ ডিউটি ভালকে পারফর্ম কৰো আমি rights বুৰ পাবো পাৰিম ঠিক আছে in the election of Lok Sabha or state assembly winning candidate must get at least 50% of the votes poll to be declared elected এটো কি হ'ব আপোনালোকে কওকচোন আপোনালোকৰ পৰা বিচাৰিছো একো নহয় আমাৰ অকমান টাইম আপ হৈ গৈছে বাট কোনো কথা নাই এটো টাইম আপ হলেও এইখিনি কমপ্লিট কৰিহে আজি যাম আমি গতিকে এটো কি হ'ব আনসাৰটো যে লোকসভা স্টেট এসেম্বলিৰ কাৰণে উইনিং ক্যান্ডিডেট মাস্ট গেট এট লিষ্ট 50% এনেকুৱা হয় নেকি আপোনালোকে সাগে ভাগৰি গৈছে কমেন্ট সেকশনত কমেন্ট দিয়া নাই বাৰু ময়ে কৈ দিছো according to the provision second statement to আমি চাই আছো হা speaker's post goes to the majority party এটো তো আমি তেতিয়াও কৈ আহিলো এনেকুৱা সংবিধানত provision নাই নহয় এটো এটা কনভেনশন হে হয় ৰাইট আৰু ইয়াতে কোৱা হৈছে winning candidate must get at least 50% এটো হয় জানো নহয় yes very good neither one nor two must be at least 50% ইয়াতে যদি আপোনালোকে more than 50% ও দিলে হয় তেতিয়াও ইনকারেক্ট হলো হয় কিয় কাৰণ আমি যেটো জেনারেল ইলেকশন হয় তাত আমি এফপিডিপি সিস্টেম ফলো কৰো ফার্স্ট পাস দ্য পোস্ট সিস্টেম
So first jar hatot highest voting number hobo tewe hobo winning candidate 50% নহলে কথা নাই তো তিনিজন ক্যান্ডিডেট আছে তিনিজনৰ ভিতৰত যিজনে সবচে বেছি পাব তে উইনাৰ হয়নে নহয় 50% ৰ ক্ৰাইটেৰিয়াটো নানিব ইয়াতে যদি more than 50% ও দিলে হয় তেতিয়াও নহল হয় কিন্তু which of the following are not necessarily ইয়াতে দিছে president rule not necessary consequence dissolution of state legislative assembly yes it is not a necessary consequence আমি অকমান আগতে চাইলো হয়নে local bodies dissolve কৰাটো necessary consequence নহয় যদি প্ৰেসিডেন্টে বিচাৰে কৰিব পাৰে necessary নহয় কিন্তু removal of council of minister কাৰণ constitutional machinery failure হোৱা মানে কি executive ভালকে perform কৰা নাই governance কৰিব পৰা নাই so ইয়াতে কি হ'ব 1 আৰু 3 option number B out of the following which shows the one principle of cabinet form of government ot yate sok option number C ase parliamentary democracy for ensuring collective responsibility of the government to the people okay election of lok sabha nomination paper kone file koribo pare any citizen whose name appears in the electoral roll of a constituency reference to parliament private member bill is a bill presented by member of parliament who is not elected but only nominated etu aru kenekwa kotha hol private member mane ami kak kom member who are not minister bas hikhiniye member who are not minister teu kom ami private member but yate to kiba only nominated member kotha kos recently private member bill has been passed in the for the first time bapre neither one nor two okay main advantage of parliamentary form of government main advantage ki hoy parliamentary form ot kenekwa hoy je executive hokol legislature ot answerable hoy right yate sok parliament exercise function parliament by which methods minister of question odibo ei gotei bor method adjournment motion question hour supplementary question so option number D judicial review implies etu hobo prothom to statements of power of judiciary to pronounce upon constitutionality of laws and executive order it is correct 16 minimum age prescribed for any person to be a member of panchayat is 25 year minimum age 21 year okay panchayat reconstituted after premature dissolution continues only for the remainder period yes it is correct remainder period mane 3 years ot jodi dissolve hoi gol baki 2 বছৰ থাকিব আৰু তো সেই 2 বছৰে কামখিনি কৰিব মানে নিউলি যেটো ফর্ম হবো পঞ্চায়ত ঠিক আছে তেনেকুৱা so statement 2 option number B 2 only correct bill pending of the lok sabha lapses on its prorogation yate mon korim ami prorogation related yate কোনো ধৰণৰ lapsing or kotha nahe prorogation mane terminating a session terminate kora hone to lapsing or kotha nahe yate so yate eko nokoribo apunaloke bill pending in the rajya sabha which has not been passed by lok sabha shall not lapse on dissolution of lok sabha yate ki koise bill khon ase rajya sabha kintu which has not been passed by lok sabha pass kora nai kintu dei shall not yes it is correct ami to kotha batilu lok sabha swa nai right so option number B 2 only yate mo kolu na prorogation or khetrot lapsing or kotha nahi lapse no hoy thik ase tar pisot chief secretary in state is appointed by governor no aru chief secretary in a state has a fixed tenure chief secretary to kar dara appointment hobo mane CM or dara hobo no fixed tenure na thakibo Parliament of India acquires the power to legislate of any subject of the in the state list in the national interest if resolution etu hoi gol amar rajya hobar jetu special power ami dekhu so rajya hobar special power jodi dekhu rajya hobar ahok by a majority of not less than 2/3 etu majority hobo thik ase last ekdom apunaloke bhagori porise niki
এতিয়া চাও ফিফথ শিডিউল সিক্স শিডিউল ফিফথ শিডিউল সিক্স শিডিউলত কি কৰা হৈছে প্ৰটেক্ট দ্য ইন্টাৰেষ্ট অফ শিডিউল ট্ৰাইবছ এটোতো আৰু চাব লগাই নাই protect the interest of scheduled tribe fundamental object of panchayati rajor fundamental objective ki hoy je people participation in the development political accountability democratic decentralization to hoy so baki duta no hoy 1 and 3 option number C correct answer directive principle of state policy spell out yes socio economic democracy kotha koa hoy no fundamental rights আমি পলিটিক্যাল ডেমোক্রেসিৰ কথা পঢ়ো আৰু ইয়াত আমি পঢ়ো সোশিয়াল ডেমোক্রেসিৰ কথা the provision contained in this principle are not enforceable by any court yes it is also correct so option number C legislative council of state in India can be larger in size than half of the a2 eta আপোনালোকক আকৌ মই কথা ক'ব খুজিছো legislative council stateটো জানো আমি আমাৰ কিমান গিখন state ইয়াতে কৈছে প্লিজ নেক্সট ক্লাস টাইমত স্টার্ট কৰিব নেক্সট ক্লাস আপুনি যদি আসিলে একদম এক্স্যাক্টলি 6:30 ত স্টার্ট কৰিছো আৰু এনেকুৱা এটা কমেন্ট দি পিনে আপুনি যিখিনি এসপিৰেন্টে পঢ়ি আছে বৰ্তমান হিখিনি এটা এনভায়ৰনমেন্টটো বেয়া কৰাৰ দৰে কথা কাৰণ মই ব্ৰেক লৈছো অনলি 5 মিনিট আৰু ক্লাস স্টার্ট একদম টাইমত স্টার্ট কৰিছো 6:02 sorry 6:37 ওকে তো মানে আপোনাৰ ইচ্ছা মানে এটো বাধ্যতামূলক নহয় যে চাবই লাগিব কিন্তু মই যদি কৰি আছো আৰু বেলেগ ষ্টুডেন্টস পুৰে যদি চাই আছে তো বেলেগক হেম্পাৰ কৰাকে কথাটো ক'ব নালাগে ঠিক আছে এনিৱেজ লেজিসলেটিভ কাউন্সিল মোৰটো ইয়াতে একো যোৱা নাই মই আপোনালোকৰ কাৰণেই চিঞৰি আছো হয় নে নহয় Legislative Council of a state in India can be larger in size than half of the Legislative Assembly. Yate, eta khub incorrect statement etu koi dile karon incorrect statement kyo koi dile je amar jitu Legislative Council amar kekhon state ot bicameral hoy enekwa mane comment eta dekhile no okoman mane poribektu beya hoy jay তো এটা ধুনিয়া পৰিবেশত আমি পঢ়ি আছো ইমান ৰাতি কিন্তু এনেকুৱা পৰিবেশ বেয়া কৰিব নালাগে একচুয়ালি আপুনি ভাল পানে আপুনি ইউ ক্যান জাস্ট সিম্পলি লিভ মানে নহয় এনিৱেজ লেটস ইগনোর দ্যাট legislative council of state in India can be larger in size এটো নহয় দে কাৰণ কিয় নহয় এটো এটা কথা মনত ৰাখিব যে সাপোজ আমাৰ ধৰি লোৱা হল বিধানসভা ধৰি লোৱা হল বিধানসভাৰ টোটাল মেম্বাৰ আছে 300 ৰাইট 300 টোটাল মেম্বাৰ ইয়াৰে লেজিসলেটিভ কাউন্সিলৰ কাৰণে মানে বিধান পৰিষদৰ মেম্বাৰ কিমান হ'ব লাগিব জানেনে 300 ৰ 1/3 এটো 300 মই এজিউম কৰিছো হা সো টোটাল লেজিসলেটিভ এসেম্বলিৰ মেম্বাৰৰ 1/3 দ্যাট মিন্স 1/3 হলে কিমান হল 100 হল ওকে তো এই 100 ৰ 1/3 ৰ তলত হ'ব লাগিব ঠিক আছে 1/3 ৰ তলত হ'ব লাগিব ওকে ওকে আৰু মিনিমাম ইফালে হ'ব পাৰে 40 মিনিমাম ইফালে হ'ব পাৰে 40 গতিকে যদিও আপাৰ হাউস বুলি কৈ আছো কিন্তু মেম্বাৰ লেজিসলেটিভ কাউন্সিলতকে সৰি লেজিসলেটিভ এসেম্বলিতকে এক্সিড হ'ব নোৱাৰে মোৰ হ'ব নোৱাৰে লাৰ্জাৰ হ'ব নোৱাৰে কাউন্সিলৰ সদায় তলত থাকিব যদিও ইয়াক আমি বিগ ব্ৰাদাৰ বুলি কম ৰাইট যদিও ইয়াক আমি বিগ ব্ৰাদাৰ বুলি কম গভৰ্ণৰ অফ ষ্টেট নমিনেট চেয়াৰম্যান অফ লেজিসলেটিভ কাউন্সিল অফ দ্যাট পাৰ্টিকুলাৰ ষ্টেট গভৰ্ণৰে নমিনেট নকৰে ইলেক্ট হয় সো অপশন নম্বৰ ডি Parliamentary system of government in India because parliamentary system Council of Minister is responsible to the Lok Sabha. Hito bare bare khurai pokai khudi ase hoine. Consider the following statement. Rajya Sabha has no power either to reject or amend a money bill. Absolutely correct. Rajya Sabha cannot vote on the demands for grant. Demand for grant or kane Rajya Sabha vote koribo nware ha. Etu Lok Sabhate voting hobo. Rajya Sabha cannot discuss the annual financial statement. That means budget discuss koribo nware boli koise to incorrect. 1 and 2 option
B. Option B. When a bill is referred to a joint sitting of both the houses of parliament, it has to be passed by joint sitting. Anile already joint sitting, already duyota house ekaloge bohi ase. Tar ami rigid nokoru. That simple majority of members present and voting. Apolake joint sitting buli rigid kori nidibo. Executive power of Union of India is vested on Prime Minister. Iate kotha tu ahi gol. Besi nai rupa. Besi nai. Executive power of Union of India buli koi dile no. Union of India. Union of India buli koa karone etu president no hoy. Sorry, Prime Minister no hoy, president. Okay, president. Prime Minister is the ex officio chairman of Civil Service Board. Civil Service Board or karone Prime Minister ki no hoy, chairman no sorry, ex officio chairman no hoy. Okay, so neither one nor two. With reference to union government, Department of Revenue responsible for preparation of union budget. Department of Revenue yate no hoy. No amount can be withdrawn from consolidated fund without the authorization. Yes, it is correct. All the disbursement made from public account also need the authorization from the parliament. No, public account or paisa uliale parliamentary approval na lage. So option C. Option C ki ase two only. Two only. Which of the following is the custodian? Custodian kun hoy? Supreme Court of India. Very simple. Uphold and protect unity, integrity. It's our fundamental duty. Okay, so finally to end whole our session to I hope আপোনালোকে এই সেশনটোৰ পৰা বহুতখিনি লাভ পাব আৰু সকলোকে ধন্যবাদ কাৰণ মোৰ লগতে আপোনালোকেও ইমানখিনি এক্টিভ পাৰ্টিসিপেশন দেখাইছে আৰু আপোনালোকৰ এক্সামৰ কাৰণে বহুত বহুত শুভকামনা জনাইছো এক্সাম যাতে আপোনালোকে সবৰে প্ৰিলিমছ ক্লিয়াৰ হয় আৰু প্ৰিলিমছ নহয় একচুয়ালি ফাইনেল লিষ্টত যাতে সকলোৰে নাম আহে along with that I am ending this session আকৌ লগ পাম Sunday that is on 1st June তাত আমি মই বিশেষকে বা আমাৰ সকলোখিনি ফ্যাকাল্টিয়ে আমি গোটেইখিনি কারেন্ট এফেয়ার ডিসকাস কৰিম কাৰণ মই বাৰে বাৰে আপোনালোকক কৈ গৈ আছো যে কারেন্ট এফেয়াৰত থকা বস্তু ষ্টেটিকৰ লগত মিলাই পিনে হুদিছে তো হেইটো হিখিনি আমি ডিসকাস কৰিম আৰু সকলোকে ধন্যবাদ মোৰ ফালৰ পৰা বেষ্ট উইচেছ আৰু শুভৰাত্ৰি ধন্যবাদ আকৌ লগ পাম ওকে Also, এটা কথা ক'ব খুজিছো PPT টো আপোনালোকে হুদি আছিল PPT টো অহাকালি ৰাতিপুৱা লৈকে আমাৰ টেলিগ্ৰাম চেনেলত আই গেছ য'ত বেলেগ ফ্যাকাল্টি সকলে দিছে তাত আপলোড কৰাই দিম ঠিক আছে থ্যাংক ইউ এভৰিওয়ান এন্ড গুড নাইট